Okay, so hello and a very good evening everyone. আজি আপোনালোকৰ 23rd of December 2024 আৰু আমাৰ যোনখিনি Oceanology যোনটো পাৰ্ট আছিলে জিঅ'গ্ৰাফিৰ তাৰ কেইটামান টপিকছ আছিলে আজি ভাবিছোঁ এই ভিডিঅ'টোৰ থ্ৰুৱেদি আমি কমপ্লিট কৰি দিম গোটেইখিনি চ' ভালকৈ চাব ভিডিঅ'টো লাষ্টলৈকে আমি আজি কি পঢ়িম বস্তুখিনি আমি ওপৰৰ পৰাই চাই লওঁ ইয়াত হ'ল আপোনালোকৰ এটা টপিক আছিলে মাৰ্জিনেল চিজ অফ দ্য ৱৰ্ল্ড তাৰ কথা আমি চাম তাৰপিছত আমি নেক্সট যোনটো টপিক হয় ডেট ইজ ভাৰ্টিকেল এণ্ড হৰাইজণ্টেল ডিষ্ট্ৰিবিউশ্যন টেম্পাৰেচাৰ ডিষ্ট্ৰিবিউশ্যন অফ দ্য অ'চেনছ এই পাৰ্টটো পঢ়িম আৰু তাৰপিছত আমি অ'চেন চেলিনিটি বিষয়ে অলপ চাম তাৰপিছত টাইডছৰ বিষয়ে অলপ পঢ়িম আৰু ফাইনেলি আপোনালোকৰ যোনটো টপিক আছে সেইটো হ'ল কোৰেল ৰিফছ চ' এই টপিকখিনি আমি সৰু টপিক হয় পটাপট শেষ কৰি দিম ঠিক আছে চ' কাইণ্ডলি ভিডিঅ'টো লাষ্টলৈকে চাব চ' লেটছ বিগিন উইথ দ্য মাৰ্জিনেল চিজ অফ দ্য ৱৰ্ল্ড ঠিক আছে চ' ইফ ইউ টক এবাউট দ্য মাৰ্জিনেল চিজ অফ দ্য ৱৰ্ল্ড তেতিয়া আপোনালোকে জানে যে মাৰ্জিনেল চি একচুৱেলি হয় কি চাওক এতিয়া মাৰ্জিনেল চি হয় ইটছ এ চি partially enclosed by islands. So, আপুনি ধৰিব পাৰে যে এনেকুৱা এখন সাগৰ ঠিক আছে which is partially enclosed by islands archipelagos থাকিব পাৰে বা peninsula ঠিক আছে so তেনেকুৱা যোনবিলাক হয় তাক কি বুলি কয় they are known as the marginal seas ঠিক আছে so মনত ৰাখিব sea partially enclosed by island or archipelagos or peninsula ঠিক আছে এই শব্দবিলাকৰ মিনিং অৰ্থ আপোনালোকে জানে চাগে আইলেণ্ডছ কি হয় আৰ্কিপেলেগোছ কাক কয় পেনিনচুলাটো আপুনি জানে ইণ্ডিয়ান পেনিনচুলা হয় পেনিনচুলা ইজ এ লেণ্ড চাৰ্ফেচ উইচ ইজ এনক্ল'জ বাই অ'চেন অন 3 সাইডছ অ'কে চ' যেনেকৈ এইটো চাইডেও আছে আপোনাৰ অ'চেন ইপিনেও আছে সেইকাৰণে ইণ্ডিয়াৰ এইটো যোনটো পাৰ্ট হয় তলৰ এইটো ইণ্ডিয়ান পেনিনচুলা বুলি কয় ঠিক আছে পেনিনচুলাৰ ইণ্ডিয়া এতিয়া চাওক মাৰ্জিনেল চি আমি চালোঁ কি হয় এ চি পাৰ্চিয়েলি এনক্ল'জ বাই আইলেণ্ডছ অৰ আৰ্কিপেলেগোছ অফ পেনিনচুলা এতিয়া যদি কিছুমান মাৰ্জিনেল চি কথা কওঁ ঠিক আছে যেনেকৈ আপুনি ক'ব পাৰে Arabian Sea. If you see the Arabian Sea, আপুনি দেখিব যে it is enclosed by land on the 3 sides, right? তাৰপিছত বাল্টিক চি আছে যেনেকৈ আমাৰ বে অফ বেংগল এইখনকো মাৰ্জিনেল চি ক'ব পাৰে ফিউ চি বে অফ বেংগল ক'ত আছে আমাৰ ইণ্ডিয়াৰ এইখিনিতে আছে ৰাইট চ' বে অফ বেংগলৰ ক্ষেত্ৰত যদি আপুনি চাই ইয়াত আপোনাৰ বাংলাদেশ আহে ইপিনে যদি চাই আপোনাৰ ম্যানমাৰ আহে ৰাইট চ' ইপিনে চাওক ইপিনেও লেণ্ড আছে ইপিনেও লেণ্ড আছে ইপিনেও লেণ্ড আছে চ' ইটছ আ চি অৰ ইউ কেন চে ৱাটাৰ বডি উইচ ইজ এনক্ল'জ বাই লেণ্ড অন দ্য 3 sides, right? আৰু ইপিনে কি আছে ইপিনে অপেন চি হয় ৰাইট অপেন চি চ' বে অফ বেংগলখন কি হয় ইটছ এ মাৰ্জিনেল চি অ'কে তাৰপিছত আপোনাৰ যদি চাই ব্লেক চি তেনেকৈ গাল্ফ অফ কেলিফৰ্ণিয়া আছে আপোনাৰ গাল্ফ অফ মেক্সিকো আছে মেডিটেৰেনিয়ান চি আছে ৰেড চি আছে এণ্ড অল দ্য 4 অফ দ্য চাইবেৰিয়ান চিজ কাক কয় যোনখিনি যেনেকৈ বেৰেন চি হয় কাৰা চি লাপটেভ চি এণ্ড ইষ্ট চাইবেৰিয়ান চি এইবিলাক কি হয় কালেক্টিভলি সিহঁতক চাইবেৰিয়ান চিজ বুলি কয় চ' চিম্পলি আপুনি জানক যে মাৰ্জিনেল চি কি হয় ইটছ এ চি which is enclosed by islands, archipelagos or peninsula. আৰু এক্সাম্পল আপুনি যদি গোটেইখিনি মনত ৰাখিব নোৱাৰে এটলিষ্ট বে অফ বেংগলটো আপুনি বুজি পাইছে ইউ কেন ৰিমেম্বাৰ দিছ অ'কে নেক্সট আমি চাম দ্য প্ৰাইমেৰী ডিফাৰেঞ্চ বিটুইন মাৰ্জিনেল চি আৰু অপেন অ'চেনৰ মাজত কি পাৰ্থক্য হয় এছ'চিয়েটেড উইথ ডেপ্থ এণ্ড প্ৰক্সিমিটি টু লেণ্ড মাছেছ চ' আপুনি দেখিছে যে যোনবিলাক মাৰ্জিনেল চি হয় দে আৰ ভেৰি ক্ল'জ টু দ্য লেণ্ড মাছেছ মাৰ্জিনেল চি যেনেকৈ বে অফ বেংগল যদি চাই এইখন কি হয় ইট ইজ ভেৰি ক্ল'জ টু দ্য লেণ্ড মাছেছ কিন্তু যোনবিলাক আপোনালোকৰ আৰ্কটিক চি চাওক কিছুমান যেনেকৈ আপোনালোকৰ ইণ্ডিয়ান অ'চেন হয় ৰাইট ইণ্ডিয়ান অ'চেনখন কি হয় অপেন হয় আপোনালোকৰ ৰাইট চ' অপেন অ'চেন হয় ইণ্ডিয়ান অ'চেন ঠিক আছে বাট মাৰ্জিনেল চি কোনখন হয় যেনেকৈ বে অফ বেংগল পাৰ্থক্য এইটোৱে যে আপোনালোকৰ যোনবিলাক মাৰ্জিনেল চি হয় তাৰ ডেপ্থবিলাক অলপ কম্পেৰিটিভলি কম হয় অপেন অ'চেনছবিলাকৰ ডেপ্থ বেছি হয় আৰু এটা ডিফাৰেঞ্চ কি হয় মাৰ্জিনেল চিজবিলাক আপোনালোকৰ যদি চাই দে আৰ ভেৰি ক্ল'জ টু দ্য লেণ্ড মাছেছ অ'কে যেনেকৈ বে অফ বেংগল ইজ ভেৰি ক্ল'জ টু দ্য লেণ্ড মাছেছ বাট ইণ্ডিয়ান অ'চেন ইয়াত আছে ধৰক চ' ইণ্ডিয়ান অ'চেন তাৰ যদি আপুনি প্ৰক্সিমিটিটো চাই মানে প্ৰক্সিমিটি মানে নিয়াৰনেছ আপুনি যদি চাই লেণ্ড মাছতকৈ বহুত দূৰত আছে ইণ্ডিয়ান অ'চেন বা বে অফ বেংগল ইজ কম্পেৰিটিভলি ক্ল'জাৰ প্ৰক্সিমেট টু দ্য লেণ্ড মাছেছ সেইকাৰণে কি হয় দিছ ইজ ওৱান অফ দ্য মেজৰ ডিফাৰেঞ্চেছ ঠিক আছে চ' আমি প্ৰাইমেৰী ডিফাৰেঞ্চ কি চালোঁ প্ৰাইমেৰী ডিফাৰেঞ্চ কি হয় মাৰ্জিনেল চিজ এণ্ড অ'চেনছৰ প্ৰথমতে হ'ল মাৰ্জিনেল চি ডেপ্থ যোনটো হয়তো কম হ'ব কম্পেয়াৰ টু অ'পেন অ'চেনছ আৰু মাৰ্জিনেল চি যোনটো প্ৰক্সিমিটি হয় লেণ্ড মাছৰ লগত কম্পেয়াৰ কৰিলে আপুনি অ'পেন চিৰ লগত চ' আপুনি গম পাব যে যোনখিনি মাৰ্জিনেল চি হয় তাৰ প্ৰক্সিমিটি কি হয় কম হয় মানে বেছি হয় ঠিক আছে দে আৰ ভেৰি ক্ল'জ টু দ্য লেণ্ড মাছ আৰু অ'পেন চি যোনবিলাক হয় ইণ্ডিয়ান অ'চেন সিহঁতৰ কি হয় প্ৰক্সিমিটিটো অলপ ফাৰ হয় ঠিক আছে ফাৰ আৱে নাও মাৰ্জিনেল চিজৰ কথা যদি চাওঁ these are generally shallower than the open oceans, right? And are influenced by the human activities, river runoff, climate and water circulation. So, আপোনাৰ যোনবিলাক marginal sea থাকে যেনেকৈ বে অফ বেংগল যদি আপুনি লৈ লয় so since it's very close to the land masses সেইকাৰণে কি হয় এনেকুৱা চিজবিলাক যোনবিলাক হয় এইবিলাক they are influenced by the human activities যোনবিলাক anthropogenic activity হয় সেইবিলাকে এফেক্ট কৰে marginal চিজবিলাকক ৰাইট তাৰপিছত ৰিভাৰ ৰানঅফবিলাকে এফেক্ট কৰে ৰিভাৰ পেটাৰ্ণ তাৰপিছত যদি চাই ক্লাইমেট এফেক্টটো বেছি হয় ইয়াত আৰু ৱাটাৰ চাৰ্কুলেশ্যনৰ ইফেক্টটো বেছি দেখা পায় মাৰ্জিনেল চিজত অ'কে
নেক্সট আমি চাম এতিয়া মাৰ্জিনেল চিজ যোনবিলাক আছে আপোনালোকৰ বেলেগ বেলেগ অ'চেনছত, যেনেকৈ আৰ্কটিক অ'চেনত থকা যোনকেইখন মাৰ্জিনেল চি হয় কোনকেইখন আছে, বেৰেন চি আছে, আইৰিছ চি আছে। তেনেকৈ এটলাণ্টিক অ'চেনত থকা যোনবিলাক আপোনালোকৰ মাৰ্জিনেল চিজ হয় সেইবিলাক কি হয়, যেনেকৈ আৰ্জেণ্টাইন চি আছে, কেৰিবিয়ান চি আছে, ইংলিছ চেনেল আছে, গাল্ফ অফ মেক্সিকো আছে, হাডছন বে, আইৰিছ চি, লেব্ৰাডৰ চি, মেডিটেৰেনিয়ান চি, নৰ্থ চি, নৰৱেজিয়ান চি এণ্ড স্কটিয়া চি। ঠিক আছে, এইখিনি মাৰ্জিনেল চিজ হয় এটলাণ্টিক অ'চেনৰ। তাৰপিছত যদি চাই আপোনালোকৰ ইণ্ডিয়ান অ'চেনত থকা যোনবিলাক মাৰ্জিনেল চি হয় আমি দেখিছোঁৱে, যেনেকৈ আপোনাৰ আন্দামান চি আছে, এৰাবিয়ান চি হয়, বে অফ বেংগল আছে, জাভা চি আছে, পাৰ্চিয়ান গাল্ফ আছে, ৰেড চি এণ্ড চি অফ জাঞ্জ। ঠিক আছে, মেডিটেৰেনিয়ান যদি আপুনি অ'চেনত চাই চ' তাত থকা যোনবিলাক মাৰ্জিনেল চি হয় যেনেকৈ এড্ৰিয়াটিক চি আছে আৰু এজিয়ান চি। নেক্সট ইফ ইউ টক এবাউট পেচিফিক অ'চেনত থকা মাৰ্জিনেল চিজখিনি হয় যেনেকৈ বেৰিং চি, চেলিবাছ চি, কোৰেল চি, ইষ্ট চাইনা চি, ফিলিপিন চি, চি অফ জাপান, চি অফ ওষ্টক। ঠিক আছে, তাৰপিছত যদি চাই তেনেকৈ চাউথ চাইনা চি আছে আপোনালোকৰ আৰু টাজমান চি এণ্ড য়েল্লো চি। ঠিক আছে, ত' টাজমান চি যদি চাই ইটছ আ মাৰ্জিনেল চি বিটুইন অষ্ট্ৰেলিয়া এণ্ড নিউজিলেণ্ড। চ' এইবিলাক আপুনি যেতিয়া পঢ়িব কাইণ্ডলি লগতে আপোনালোকৰ এটলাছখন যদি আছে খুলি পেলাই চাই ল'ব। টাজমান চি ইজ আ মাৰ্জিনেল চি বিটুইন অষ্ট্ৰেলিয়া এণ্ড নিউজিলেণ্ড। অ'কে, এণ্ড অভাৰঅল যদি চাই পেচিফিক অ'চেনত লাই কৰে। ঠিক আছে, য়েল্লো চি ক'ত আছে, কোৰিয়ান পেনিনচুলাত। তাৰপিছত আদাৰ চিজ কিছুমান যদি চাওঁ মাৰ্জিনেল চি যেনেকৈ কেৰিবিয়ান চি ইজ চামটাইমছ ডিফাইন ইজ মাৰ্জিনেল চি, চামটাইমছ ইজ মেডিটেৰেনিয়ান চি বুলি কয়। এটা নোট বুলি মনত ৰাখিব। তাৰপিছত কেস্পিয়ান চি যোনখন হয় ইট ইজ চামটাইমছ ডিফাইন এজ মাৰ্জিনেল চি এণ্ড অলছ' এজ দ্য ডেড চি। ঠিক আছে, এতিয়া আমি যদি চাওঁ কিছুমান মাৰ্জিনেল চিজৰ কথা, যেনেকৈ আৰাল চি বুলি কয়, ইয়াত আছে দেখিছে আপোনালোকে, ৰাইট, দিছ ইজ কাৰা চি। তাৰপিছত লেক বালকাছ, দিছ ইজ অলছ' মাৰ্জিনেল চি। কেস্পিয়ান চি এইখনো কি হয়, মাৰ্জিনেল চি হয়। ইয়াত দেখিছে কেস্পিয়ান চি চাৰাউণ্ডেড বাই, এইবিলাক যদি চাই দিছ bodies are surrounded by water on all by land on all the sides, সেইকাৰণে তাক কি বুলি কয়, মাৰ্জিনেল চি বুলি কয়। অ'কে, তাৰপিছত ইয়াত যদি চাই এই চিখন যেনেকৈ আমাৰ চি অফ অখটছ আছে, ঠিক আছে, নিয়াৰ ৰাছিয়া আৰু ইপিনে জাপান আছে। চ' এই চি অফ অখটছ যোনখন হয় ইট ইজ অলছ' মাৰ্জিনেল চি, কাৰণ চাওক এইটো চাইডে লেণ্ড আছে, এইটো চাইডেও লেণ্ড আছে, ইপিনেও লেণ্ড আছে, ইপিনেও লেণ্ড আছে আৰু দিছ ইজ অ'পেন হিয়াৰ। অ'কে, তেনেকৈ যদি চাই য়েল্লো চি মাৰ্জিনেল চি হয়, ইষ্ট চাইনা চি আছে আপোনাৰ, জাপান চি আছে ইয়াত, বেৰিং চি আছে ইয়াত, ৰাইট, দেন চুকচি চি আছে, ইষ্ট চাইবেৰিয়ান চি আছে, তেনেকৈ ইয়াত গাল্ফ অফ গিনি আছে, ইয়াত চাওক লেক টাংগানিকা আছে, লেক ভিক্টৰিয়া, লেক মালাৱি। ইয়াত যদি চাই মোজাম্বিক চি হয়, মোজাম্বিক চেনেলৰ য'ত আছে, গাল্ফ অফ এডেন আছে ইয়াত, ৰেড চি এইটো এটা কি হয়, মাৰ্জিনেল চি হয়, পাৰ্চিয়ান গাল্ফ অফ মাৰ্জিনেল চি হয়, গাল্ফ অফ ওমান ইয়াত আছে, ৰাইট। তেনেকৈ আমাৰ যদি এইটোত চাই লাক্ষাদ্বীপ চি আছে আমাৰ, ৰাইট। তাৰপিছত যদি চাই এৰাবিয়ান চি আছে ইয়াত, ৰাইট। তাৰপিছত আপোনালোকৰ ইপিনে জানে আপোনালোকৰ বে অফ বেংগল আছে। তাৰপিছত ইপিনে যদি আৰু মাৰ্জিনেল চি কিছুমান চাওঁ পেচিফিক অ'চেনৰ, মানে এইটো নৰ্থ পেচিফিক আছিলে, এইটো চাউথ পেচিফিক। চ' চাউথ পেচিফিকত যদি চাই যেনেকৈ আপোনালোকৰ ইয়াত জাভা চি আছে, ৰাইট, মাৰ্জিনেল চি হয়, বান্দা চি, টিমৰ চি, চি অফ আৰাফুৰা চি বুলি কয়, টাজমান চি। ঠিক আছে, দিজ আৰ অল হোৱাট ডিফাৰেণ্ট আপুনি ক'ব পাৰে মাৰ্জিনেল চিজ। চলোমন চি আছে ইয়াত, বিছমাৰ্ক চি, ৰাইট, এনেকুৱা। চ' এইখিনি আমি চাইছিলোঁ আপোনালোকৰ ৰাছিয়াত ইয়াত যোনখিনি আছে এইখিনি আপোনালোকৰ নৰ্থ পেচিফিক, এইখিনি চাউথ পেচিফিক, এইখিনি ইণ্ডিয়ান অ'চেনৰ। এতিয়া আমি কেইটামান চাওঁ আৰ্কটিক অ'চেনৰ। আৰ্কটিক অ'চেনত থকা যোনবিলাক মাৰ্জিনেল চি হয় যেনেকৈ আপোনালোকে চাব পাৰে ইয়াত, ৰাইট, ইয়াত চাওক আপোনালোকৰ বিউফৰ্ড চি আছে আপোনালোকৰ, ঠিক আছে। চ' এইবিলাক বে হয়। তেনেকৈ আপুনি যদি এইটো চাইডে চাই য়েল্লো চি আছে, ইষ্ট চাইনা চি আছে, চাউথ চাইনা চি আছে, ফিলিপিন চি আছে, ৰাইট, চুলু চি আছে, তাৰপিছত চেলিবাছ চি আছে ইয়াত, ৰাইট, দিজ আৰ অল মাৰ্জিনেল চিজ। তেনেকৈ চি অফ জাপান, জাপান চি আছে। তাৰপিছত আৰ্কটিক অ'চেনৰ যদি চাই নৰ্দাৰ্ণ আৰ্কটিকৰ এইপিনে নৰৱেজিয়ান চি আছে আপোনালোকৰ, গ্ৰীণলেণ্ড চি, বেৰিং চি, ঠিক আছে, বাল্টিক চি, এইবিলাক হয় মাৰ্জিনেল চিজ বেলেগ বেলেগ। আৰু অন্যান্য কিছুমান আছে, ব্লেক চি, চি অফ এজভ, ঠিক আছে, এজিয়ান চি, আয়নিয়ান চি আছে, এড্ৰিয়াটিক চি, টাইৰেনিয়ান চি এণ্ড লিগুৰিয়ান চি, ঠিক আছে। এইবিলাক ক'ত আছে আপোনাৰ মেডিটেৰেনিয়ান অ'চেনত আছে। চাউদাৰ্ণ অ'চেনত যদি আমি চাওঁ এণ্টাৰ্কটিকাত, চ' এণ্টাৰ্কটিক চাৰ্কেল আপোনালোকে জানে 66.33 মিনিট চাউথ ষ্টাৰ্ট হয়। আৰু ইয়াত যদি চাই আপোনাৰ ৰছ চি এখন আছে এণ্টাৰ্কটিকত, ৰাইট, উইচ ইজ এ মাৰ্জিনেল চি। অ'কে, নেক্সট লেটছ টক এবাউট দ্য গাল্ফছ, বেজ এণ্ড ষ্ট্ৰেইটছ। চ' বে কি হয় চাওক, Bay is a small body of water that is set off from the larger body of water, generally where land curves inward. ঠিক আছে, চ' বে কেনেকুৱা হয় যেনেকৈ আমি ইয়াত চাইছিলোঁ, ইয়াত চাওক উই হেভ দ্য বেফিন বে, ৰাইট।
চ' বেফিন বে যদি চাই এই পাৰ্টিকুলাৰ ৱাটাৰ বডিটো কি হয় ইট ইজ ইয়াত এইখিনিতে আছে হয়নে চ' বাকী এইখিনিতে যদি চাই দিছ ইজ অ'পেন অ'চিয়ান ৰাইট চ' বে ডেফিনেশ্যনটো কি হয় স্মল বডি অফ ৱাটাৰ হ'ব ডেট ইজ ছেট অফ ফ্ৰম এ লাৰ্জাৰ বডি অফ ৱাটাৰ ৱেৰ দ্য লেণ্ড কাৰ্ভছ ইনৱাৰ্ড ইয়াত যদি চাই আপুনি এই স্মল বডি অফ ৱাটাৰ ইজ লাইক আপুনি ক'ব পাৰে যে এই স্মল যোনটো বডি অফ ৱাটাৰ হয় ছেপাৰেটেড ফ্ৰম দ্য মেইন যোনটো আপোনাৰ অ'পেন চি হয় ঠিক আছে লাৰ্জ বডি অফ ৱাটাৰ আৰু ইয়াত কি হয় লেণ্ড ইজ কাৰ্ভিং ইনৱাৰ্ড যদি চাই এই লেণ্ডে কি কৰিছে এনেকৈ কাৰ্ভ কৰি লৈছে বস্তুটো ইপিনে খোলা ৰাখিছে ৰাইট এনেকুৱা ভাবিব পাৰে বস্তুটো ইপিনে অ'পেন হৈ গ'ল চ' লেণ্ড ইজ কাৰ্ভিং ইনৱাৰ্ডছ ৰাইট আপুনি কাৰ্ভ হৈ ভিতৰৰ পিনে সোমাই গৈছে এনেকৈ ক'ব পাৰে আপুনি চ' দিছ স্মল বডি অফ ৱাটাৰ ইজ ন'ন এজ বে ইন চিম্পল ৱৰ্ড যদি চাই বে ইজ এ ৱাটাৰ বডি চাৰাউণ্ডেড অন 3 sides বাই লেণ্ড ৱাইল দ্য 4th side যোনটো হয় আমি দেখিছিলোঁ ইট ইজ ৱাইড অ'পেন টুৱাৰ্ডছ দ্য অ'চেনছ ঠিক আছে চ' বে আৰু আপোনাৰ গাল্ফৰ মাজত এটাই ডিফাৰেঞ্চ হয় যে গাল্ফত কি হয় মাউথটো নেৰ' হয় আৰু বেত কি হয় মাউথটো ডাঙৰ হয় ইয়াত চাওক মই আপোনাক দেখাই দিছোঁ ইয়াত চাওক বেত কি হয় আপোনালোকৰ এই যোনটো আপুনি দেখিছে এইটো স্মল বডি অফ ৱাটাৰ ইয়াত আছে আৰু এইপিনে অ'পেন অ'চেন আছে তিনি চাইডে কি আছে ইট ইজ লেণ্ড ইয়াতো লেণ্ড আছে আপোনাৰ ইয়াতো লেণ্ড আছে এইপিনেও লেণ্ড আছে 4th side যোনটো হয় এইটো অ'পেন হয় টুৱাৰ্ডছ দ্য অ'চেন ছেকেণ্ড কথা বেত কি হয় আপোনাৰ যোনখন মাউথ হয় এই বেৰ যোনটো মাউথ হয় উইথটো কি হয় ডাঙৰ হয় ঠিক আছে বাট ইফ ইউ টক এবাউট এ গাল্ফত যদি চাই আপোনালোকে যেনেকৈ ইয়াত চাওক দিছ ইজ দ্য গাল্ফ অফ বটনিয়া ৰাইট বা আপুনি ক'ব পাৰে ইয়াত গাল্ফ অফ ৰিগা গাল্ফ অফ ফিনলেণ্ড এইবিলাকত যদি চাই আপোনালোকৰ কি হৈছে ইয়াত যোনটো মাউথ হয় এইটো কম্পেৰিটিভলি কি হয় নেৰ' হয় সৰু হয় ৰাইট বাট ইয়াত চাওক বেত কিমান ডাঙৰ হয় মাউথখন বাকী যদি চাই অলমষ্ট ছেমেই হয় চাৰাউণ্ডেড বাই লেণ্ড অন 3 sides ৰাইট অ'পেন টুৱাৰ্ডছ দ্য অ'পেন অ'চেন আৰু যদি চাই ডিফাৰেঞ্চ এইটো হৈছে সিহঁতৰ যোনটো মাউথ হয় মাউথ ইজ ইউজুৱেলি স্মলাৰ ইন এ গাল্ফ বাট বেত কি হয় মাউথ যোনটো হয় অ'পেন হয় টুৱাৰ্ডছ দ্য অ'চেন সেই মাউথটো কি হয় ডাঙৰ হয় উইথটো অ'কে তাৰপিছত চাওক বে ইজ ইউজুৱেলি স্মলাৰ এণ্ড লেছ এনক্ল'জড এন এ গাল্ফ বে কি হয় ইউজুৱেলি চাইজটো সৰু হয় মানে এনেকৈ ক'ব পাৰে আপোনাক যদি মই আঁকি দেখাওঁ ইয়াত ছাপ'জ এইখিনি লেণ্ড হয় ৰাইট এইখিনি লেণ্ড হয় ইয়াতো ধৰক কিবা কণ্টিনেণ্ট আছে লেণ্ড হয় এইপিনে ধৰক লেণ্ড হয় ৰাইট চ' ইয়াত কি হয় আপোনালোকৰ বেবিলাকত ইউজুৱেলি কি হ'ব আপোনালোকৰ এই যোনখন আপুনি মাউথ দেখিছে মাউথ মানে এই যোনটো পৰ্চন হয় ইয়াৰ পৰা ইয়ালৈকে এইটো কি হয় ৱাইড হয় ৰাইট বাট এই যোনটো পাৰ্ট হয় এইটো নেৰ' হয় এইটো স্মল হয় সৰু বুলি ক'ব পাৰে ঠিক আছে নেৰ' অৰ স্মল বুলি ক'ব পাৰে নেৰ' অৰ স্মল কিন্তু যোনটো আপোনালোকৰ মাউথ হয় মাউথ ইজ ৱাইড মাউথ ইজ ৱাইড এণ্ড ইফ ইউ টক এবাউট দিছ ইজ আ বে when you talk about the গাল্ফত কেনেকুৱা হয় আপোনালোকৰ ধৰক এইটো এটা লেণ্ডমাছ হয় ইপিনে এটা লেণ্ডমাছ আছে এনেকৈ ধৰক লেণ্ডমাছ এটা আঁকিছোঁ আমি ইয়াত কি হ'ব আপোনালোকৰ এইটো এটা লেণ্ডমাছ আছে ধৰক এনেকুৱা ৰাইট চ' ইয়াত আপুনি দেখিছে যে মাউথখন কেনেকুৱা হয় মাউথ ইজ নেৰ' মাউথখন কি হয় নেৰ' হয় বাট যোনটো আপোনালোকৰ ভিতৰৰ যোনটো এৰিয়া হয় য'ত পানীখিনি চাৰাউণ্ড হৈ আছে পানী যোনটো উইথ হয় এইটো কি হয় দে আৰ ৱাইড অ'কে ৱাইড অৰ লাৰ্জ বুলি ক'ব পাৰে আপুনি চ' এইবিলাক কি হয় আপোনালোকৰ দিজ আৰ গাল্ফছ চ' বে আৰু গাল্ফৰ মাজত বেছি পাৰ্থক্য নাই জাষ্ট বেছিক ডিফাৰেঞ্চটো মনত ৰাখিব বেত মাউথখন যোনটো হয় এইপিনে অ'পেন অ'চেন আছে অ'পেন অ'চেন আৰু এইপিনেও যদি চাই ইয়াতো অ'পেন অ'চেন আছে বাছ ডিফাৰেঞ্চটো এইটোৱে যে আপোনাৰ গাল্ফত যোনটো অ'পেন অ'চেনৰ য'ত মিট কৰে এই মাউথটো এইটো নেৰ' হয় আৰু ইয়াত ৱাইড হয় আৰু যদি চাই ভিতৰত বেটো কি হয় ইউজুৱেলি এৰিয়াটো স্মল হয় আৰু গাল্ফত কি হয় এৰিয়াটো ৱাইড হয় অ'কে এতিয়া এক্সাম্পল আপোনালোকে জানে বে অফ পিক্স ৰাইট ক'ত আছে কিউবাত আছে হাডছন বে আছে আপোনালোকৰ কেনেডাত আৰু বে অফ বেংগল ৰাইট চ' আৰু এটা বস্তু আছে আপোনালোকৰ যে আপুনি যদি এক্সাম্পল দিব বিচাৰে অফ এ বে এট ৰিভাৰ মাউথতো কেতিয়া বে ফৰ্ম হ'ব পাৰে চ' যেনেকৈ আপুনি নিউয়ৰ্ক বে যোনটো হয় ঠিক আছে এটা মাউথ অফ হাডছন ৰিভাৰ so you can say this is an example of a bay which is formed at the river's mouth okay so চাওক ইয়াত কেনেকুৱা হয় পিকচাৰ্ছ বিলাক দি আছে this is a bay okay so দেখিছে আপোনালোকে ইয়াৰ পৰা ইয়ালৈ যদি আপুনি চাই তাৰ এৰিয়াটো ইউজুৱেলি অকণমান কম হয় সৰু হয় বাট ইয়াৰ মাউথ যোনটো হয় মাউথ এখন অ'পেন অ'চেন ৰাইট এইপিনে অ'পেন অ'চেন আছে চ' এইপিনেও থাকিব অ'পেন অ'চেন এইপিনে যদি চাই অ'পেন অ'চেন আছে চ' ইয়াত কি হয় আপোনালোকৰ ইফ ইউ চি এইটো আপোনাৰ উইথটো হয় ধৰক আৰু এইটো আইলেণ্ডটো আহি আছে কাৰণ এনেকুৱা লাগিছে বাট ইউজুৱেলি কি হয় বেজবিলাকত আপোনাৰ যোনটো উইথ হয় এইটো ডাঙৰ হয় কম্পেয়াৰ টু এ গাল্ফ অ'কে গাল্ফত উল্টাটো হয় মাউথটো কি হয় আপোনাৰ নেৰ' হয় কিন্তু যোনটো বডি হয় ভিতৰত সেইটো কি হয় তাৰ উইথটো বেছি হয়
ঠিক আছে চ' গাল্ফৰ কথা চাই লওঁ চাওক চ' গাল্ফ ইজ এ লাৰ্জ ৱাটাৰ বডি চামটাইমছ উইথ নেৰ' মাউথ মই কৈছিলোঁ আপোনালোকৰ বেত কি হয় উল্টাটো হয় ৱাইড মাউথ হয় and it is surrounded by land just like a bay it is also surrounded by land in fact যদি চাই world largest gulf কোনখন হয় gulf of mexico বুলি কয় right other examples যদি আপোনালোকে চাই gulf of california আছে gulf of aden আছে between red sea and the arabian sea and the persian gulf যোনটো আপোনাৰ saudi arabia ইৰাণৰ মাজত আছে persian gulf আপোনালোকে জানে is important with respect to the world energy because petroleum is transported through waters in oil tankers আপোনালোকৰ থ্ৰেডি কি হয় পাৰ্চিয়ান গাল্ফৰ থ্ৰেডি আপুনি জানি চাগে যে আমাৰ যোনবিলাক অইল হয় সেইবিলাক কি হয় আপোনালোকৰ বেলেগ বেলেগ কাণ্ট্ৰিজত ইউৰোপিয়ান কাণ্ট্ৰি বা আমাৰ ইণ্ডিয়াতো যদি চাই চাউথৰ পিনে আহে বাট ইউৰোপিয়ান কাণ্ট্ৰি যাবলৈ কাৰণে সিহঁতে পাৰ্চিয়ান গাল্ফৰ থ্ৰেডি যায় ঠিক আছে চ' দিছ ইজ এক্সাম্পল অফ গাল্ফ ইয়াত বেছিক ডিফাৰেঞ্চটো আপোনালোকে চাইছে চাগে বিত কি হয় আপোনালোকৰ দেখিছেনে যোনখন মাউথ হয় দিছ ৱাইড ৰাইট এণ্ড যোনটো বডি হয় বডি ইজ নেৰ' why because this is a bay but if you talk about gulf মই গাল্ফৰ ফটোখন দেখাই আছো গাল্ফত কি হৈছে দেখিছেনে আপোনালোকৰ যোনটো এন্ট্ৰেন্স হয় সেইটো কি হয় নেৰ' হয় ওকে আৰু যদি বডিটো চাই এইটো কি হয় আপোনাৰ বহুত ৱাইড হয় এইটো বাছ ডিফাৰেঞ্চটো মনত ৰাখিব আৰু এইটো কি হয় দিছ ইজ আ গাল্ফ চ' গাল্ফ আৰু বেৰ মাজত এইটো ডিফাৰেঞ্চ হয় গাল্ফত কি হয় আপোনাৰ বডিটো যোনটো হয় পানীটো য'ত আছে মানে সেইটো উইথটো বেছি হয় আৰু যোনটো মাউথ হয় মাউথ ইজ নেৰ' এণ্ড যদি আপুনি বেত চাই বেত কি হয় আপোনাৰ মাউথখন ৱাইড হয় বাট বডিটো ইউজুৱেলি কি হয় কম্পেৰেটিভলি নেৰ' হয় মানে ঠিক আছে চ' এইটো আপোনাৰ আছিলে বেছিক ডিফাৰেঞ্চ নাও লেটছ টক এবাউট দ্য ষ্ট্ৰেইটছ চ' ষ্ট্ৰেইট কি হয় ষ্ট্ৰেইট ইজ আ নেৰ' পেছেজ ৱে অফ ৱাটাৰ ইউজুৱেলি বিটুইন কণ্টিনেণ্টছ অৰ আইলেণ্ডছ অৰ বিটুইন টু লাৰ্জ ৱাটাৰ বডিজ চ' আপুনি দেখিছে যে ধৰক দুটা কণ্টিনেণ্টৰ মাজত ঠিক আছে যদি যেনেকৈ আফ্ৰিকান কণ্টিনেণ্টত আমি চাইছিলোঁ যেনেকৈ মোজাম্বিক ষ্ট্ৰেইট আছিলে আপোনালোকৰ ৰাইট চ' মোজাম্বিক ষ্ট্ৰেইটত যদি আপুনি চাই যে এইটো কি হয় এটা নেৰ' পেছেজ হয় য'ত কি হয় আপোনালোকৰ ইয়াৰ মাজেদি ধৰক দুটা লাৰ্জ ৱাটাৰ বডিজ বা দুটা আইলেণ্ড বা কণ্টিনেণ্টৰ মাজত যোনটো নেৰ' ৱাটাৰ পেছেজ হয় ইয়াৰ থ্ৰেডি শ্বিপছবিলাক যায় ৰাইট চ' এইটো কি কয় এই নেৰ' যোনটো পেছেজ হয় এইটোকে ষ্ট্ৰেইটছ বুলি কয় যেনেকৈ আপুনি জানে ফেমাছ ষ্ট্ৰেইট অফ গিব্ৰাল্টাৰ আছে চ' ষ্ট্ৰেইট অফ জিব্ৰাল্টাৰ যোনটো হয় ইট কানেক্টছ দ্য এটলাণ্টিক অ'চেন অন দ্য ৱেষ্ট উইথ দ্য মেডিটেৰিয়ান অ'চেন অন দ্য ইষ্ট ঠিক আছে আমাৰ ফটো কিছুমান আমি চাইছিলোঁ আগতে মই আপোনাক ষ্ট্ৰেইটছখিনি ইয়াত দেখাই দিছোঁ ইয়াত চাওক ইফ ইউ চি হিয়াৰ কিছুমান ষ্ট্ৰেইটছ আমি চাইছিলোঁ ইয়াত যেনেকৈ ইয়াত চাওক বাছ ষ্ট্ৰেইট চাওক ইয়াত ক'ত আছে এইপিনে আপোনাৰ কি আছে অষ্ট্ৰেলিয়া আছে ৰাইট চ' অষ্ট্ৰেলিয়াৰ যোনটো মেইনলেণ্ড অষ্ট্ৰেলিয়া হয় চ' আৰু এই পাৰ্টিকুলাৰ যোনটো আইলেণ্ড হয় ইহঁতৰ মাজত কি আছে এই যোনটো পেছেজ নেৰ' পেছেজ হয় এইটোকে ষ্ট্ৰেইট বুলি কয় ঠিক আছে যেনেকৈ ইয়াতো এটা ষ্ট্ৰেইট আছে আপুনি দেখিছে ৰাইট তেনেকৈ আপোনালোকে আৰু কিছুমান আমি ষ্ট্ৰেইটছ পাইছিলোঁ যেনেকৈ ডেভিছ ষ্ট্ৰেইট চাওক ইয়াত পাইছিলোঁ আমি ৰাইট চ' এই দুটা কণ্টিনেণ্ট ইহঁতৰ মাজত আছে ডেভিছ ষ্ট্ৰেইট ৰাইট তাৰপিছত আপুনি চাব পাৰে যেনেকৈ আৰু ইয়াতো ক'ৰবাত আছে ষ্ট্ৰেইটছবিলাক ৰাইট ষ্ট্ৰেইট অফ জিব্ৰাল্টাৰ ৰাইট এইপিনে স্পেইন আছে আপোনাৰ এইপিনে আপোনালোকৰ যোনটো তলৰ পাৰ্টটো হয় ইয়াত মানে আফ্ৰিকান যোনটো কণ্টিনেণ্ট হয় সেইটো আছে ইয়াত ইউৰোপ আছে ৰাইট চ' ইহঁতৰ মাজত কি আছে এই কেপটোকে ষ্ট্ৰেইট বুলি কয় ষ্ট্ৰেইট অফ জিব্ৰাল্টাৰ আৰু ইয়াত যদি চাই কি কৰিছে ষ্ট্ৰেইট অফ জিব্ৰাল্টাৰে যোনখন আপোনালোকৰ বাল্টিক চি হয় আৰু বা মেডিটেৰিয়ান চি ক'ব পাৰে তাক কানেক্ট কৰিছে উইথ দ্য এটলাণ্টিক অ'চেন অ'কে ইয়াত আমি চাইছিলোঁ এটলাণ্টিক অ'চেন আৰু মেডিটেৰিয়ান চি কানেক্ট কৰিছে ষ্ট্ৰেইট অফ জিব্ৰাল্টাৰে তাৰপিছত কিছুমান ফেমাছ ষ্ট্ৰেইট আছে যেনেকৈ ষ্ট্ৰেইট অফ বছফৰাছ আছে ষ্ট্ৰেইট অফ হৰমুজ আছে ঠিক আছে তাৰপিছত ষ্ট্ৰেইট অফ বছফৰাছ ইম্পৰ্টেণ্ট হয় নিউজত থাকে ৱাই বিকজ ইট কানেক্টছ দ্য ব্লেক চি এণ্ড দ্য চি অফ মাৰ্মাৰা ঠিক আছে এণ্ড ইট স্প্লিটছ নৰ্থ ৱেষ্ট টাৰ্কি চ' ষ্ট্ৰেইট অফ বছফৰাছ আপুনি চাই ল'ব আপোনাৰ যদি এটলাছ আছে আপুনি চাব ব্লেক চি আৰু চি অফ মাৰ্মাৰা মাজত আছে ঠিক আছে আৰু ষ্ট্ৰেইট অফ হৰমুজ যোনটো আছে ইট ইজ লোকেটেড ইন দ্য চাউথ ইষ্টাৰ্ণ এণ্ড অফ পাৰ্চিয়ান গাল্ফৰ যদি চাউথ ইষ্টাৰ্ণ এণ্ডত চাই ইউ উইল গেট দ্য ষ্ট্ৰেইট অফ হৰমুজ ঠিক আছে ইটছ এ নেৰ' ৱাটাৰৱে that can be controlled to prevent ships from entering through the Gulf. অ'কে সেইকাৰণে এই ষ্ট্ৰেইটছবিলাক ইম্পৰ্টেণ্ট হয় যুদ্ধ হ'লে কি হয় ইউজুৱেলি এই কিছুমান কাণ্ট্ৰিয়ে তেনেকৈ ব্লক কৰি দিয়ে তাৰ ওপৰত কিছুমান ট্ৰিটিও আছে বাৰু তেনেকৈ ব্লক কৰিব নোৱাৰে একচেপ্ট চাম আদাৰ এক্সটাৰ্নেল এগ্ৰেশ্যন অৰ চামথিং বাট লোকেল ট্ৰেডছ বা শ্বিপছ যোনবিলাক আপোনালোকৰ মিলিটাৰী শ্বিপ হয় এইবিলাকক ব্লক কৰিব পাৰে যেনেকৈ আপুনি চাইছিলে চাগে যোনটো ৰাছিয়া ইউক্ৰেইন ৱাৰ হয় তাত ষ্ট্ৰেইট অফ বছফৰাছ আৰু ষ্ট্ৰেইট অফ বছফৰাছ বিশেষকৈ বহুত নিউজত আছিলে অ'কে বিকজ তাত ব্লেক চি থ্ৰেডি যোনবিলাক গ্ৰেইন যায় ইউৰোপলৈ
এইবিলাক বন্ধ হৈ গৈছিলে বিকজ দিছ ষ্ট্ৰেইট ৱাজ ব্লকড অ'কে তাৰপিছত এইটো চাওক আপোনাৰ ষ্ট্ৰেইট কেনেকুৱা হয় এইটো এটা ডাঙৰ লেণ্ডমাছ হয় ধৰক ইয়াৰ পৰা ইয়ালৈকে আছে আৰু ইয়াৰ পৰা ইয়ালৈকে আছে এই যোনটো নেৰো পেছেজ হয় এইটোকে ষ্ট্ৰেইট বুলি কয় এইটো যদি ব্লক কৰি দিয়ে আপুনি ভাবক গোটেই ট্ৰেডখিনি ৰখি যাব ৰাইট তেনেকৈ choke points কি চাওঁ আমি choke point কি হয় চাওক when a body of water such as strait is capable of being blocked or even closed in order to control transportation routes the body is called as choke point choke মানে কি হয় চাওক choke মানে হ'ল যেতিয়া আমি কিবা এটা বস্তু ধৰক টিপি ৰাখোঁ ৰাইট যেনেকৈ আমাৰ উশাহ ল'বলৈ কষ্ট হয় তেনেকুৱা বস্তুটো ঠিক আছে so when you talk about chokes you have to remember that it is a area you can say it's a strait আপুনি ক'ব পাৰে এনেকুৱা এটা strait যোনটোক আমি কি ক্লোজ কৰি দিব পাৰোঁ সেইটো ক্লোজ কৰিলে কি হয় আপোনাৰ গোটেই ট্ৰেড এণ্ড যোনবিলাক আপোনাৰ কমিউনিকেশ্যন হয় কমপ্লিটলি ব্লক হৈ যাব ঠিক আছে চ' আমাৰ যেনেকৈ আমাৰ ইণ্ডিয়া পইণ্ট অফ ভিউ পৰা যদি আপুনি ষ্ট্ৰেটেজিক পইণ্ট অফ ভিউ পৰা চাই আমাৰ ইণ্ডিয়াত যোনটো ওচৰতে আছে এইখিনিতে ইণ্ডোনেছিয়াৰ ওচৰত দিছ ইজ আ ষ্ট্ৰেট অফ মালাক্কা এইটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় ইটছ এ চ'ক পইণ্ট ইনফেক্ট চাইনাই যদি কেতিয়াবা নিজৰ নেভেল ৱাৰশ্বিপছ বা কিবা আনে এনেকৈ তেতিয়া সিহঁতক আমি ইয়াতে ষ্ট্ৰেট অফ মালাক্কাত চ'ক কৰিব পাৰোঁ ৰাইট ইয়াত ৰখাই দিব পাৰোঁ সিহঁতক ব্লক কৰি দিব পাৰোঁ মানে সেইকাৰণে আমাৰ ইণ্ডিয়াই এইবিলাক কাণ্ট্ৰিজৰ লগত চাউথ ইষ্ট এছিয়া যোনটো ইণ্ডোনেছিয়া মালয়েছিয়া ঠিক আছে চ' এই কাণ্ট্ৰিজবিলাকৰ লগত ভাল হৈ থাকে ৱাই বিকজ কেতিয়াবা যদি কিবা ইমাৰ্জেঞ্চি হয় দেন দিছ কেন এক্ট এজ এ চ'ক পইণ্ট ফৰ অল দ্য আৰ্মিজ চাইনিজ আৰ্মি ঠিক আছে তেনেকৈ যদি চাই বেলেগ বেলেগ চ'ক পইণ্ট আছে কিছুমান চ'ক পইণ্ট মেৰিটাইমো হ'ব পাৰে কিছুমান কোষ্টেল হ'ব পাৰে কিছুমান ইনলেণ্ড চ'ক পইণ্টছো আছে চ' ইফ ইউ টক এবাউট মেৰিটাইম চ'ক পইণ্টছ ষ্ট্ৰেট অফ মালাক্কা ইজ এ মেৰিটাইম চ'ক পইণ্ট তেনেকৈ ষ্ট্ৰেট অফ হৰমুজ ইয়াত আছে আপোনালোকৰ পাৰ্চিয়ান গাল্ফত তাৰপিছত বাব আল মণ্ডাব যোনটো আছে আপোনালোকৰ নাইজেৰিয়াৰ ওচৰত আছে সেইকাৰণে বকো হাৰাম এই জেগাটোত সেইকাৰণে ইণ্ডিয়ান নেভি বহুত এক্টিভ হয় ষ্ট্ৰেট অফ হৰমুজ আৰু বাবল মণ্ডাব যোনটো ষ্ট্ৰেট হয় নাইজেৰিয়াৰ ওচৰত আছে সিহঁতক কণ্ট্ৰল কৰিবলৈ লাগে কাৰণ কিয় নহ'লে কিছুমান যেনেকৈ গ্ৰুপ আছে অৰ্গেনাইজেশ্যন আছে যেনেকৈ বকো হাৰাম আছে ঠিক আছে নাইজেৰিয়া ষ্ট্ৰেট অফ হৰমুজ এইখিনিতে যদি চাই ইয়াত আপোনালোকৰ যেনেকৈ হাউটিজবিলাকৰ ইম্পেক্ট ইয়াত বেছি আছে এই এৰিয়াটোত ঠিক আছে চ' এইবিলাক কণ্ট্ৰল কৰি থাকিবলৈ কাৰণে ইম্পৰ্টেণ্ট হয় চ' এই ষ্ট্ৰেটছখিনি কণ্ট্ৰল কৰাটো বহুতেই ইম্পৰ্টেণ্ট হয় বিকজ অফ ট্ৰেড অবভিয়াছলি প্ৰথম কথা তাৰপিছত ট্ৰেড কমিউনিকেশ্যন তাৰ উপৰিও বেলেগ বেলেগ অন্যান্য কামৰ কাৰণে মানে এই নেভেল ৰুটছখিনি আমাক দৰকাৰ হয় ঠিক আছে এতিয়া চাওক আপোনালোকৰ ষ্ট্ৰেট অফ ডোভাৰ এটা আছে আপোনালোকৰ মেৰিটাইম ষ্ট্ৰেট অফ জিব্ৰাল্টাৰ আছে এইখিনিতে ৰাইট তাৰপিছত স্পেইন আৰু মৰক্কোৰ মাজত আছে ষ্ট্ৰেট অফ জিব্ৰাল্টাৰ আৰু এইটো ক'ত আছে আপোনালোকৰ ইউ কেন চি এইটোৱে এই ষ্ট্ৰেটটো আমি চাইছিলোঁ যে মেডিটেৰেনিয়ান অ'চিয়ান আৰু ইপিনে এটলাণ্টিক অ'চিয়ানৰ মাজত আছে এই ষ্ট্ৰেটটো ৰাইট আৰু ওপৰত যদি চাই কোনখন কাণ্ট্ৰি আছে ইটছ স্পেইন আৰু তলত যদি চাই আফ্ৰিকাত কোনখন কাণ্ট্ৰি আছে ইটছ মৰক্কো ৰাইট এতিয়া চাওক ষ্ট্ৰেট অফ জিব্ৰাল্টাৰ হেজ বিন ওৱান অফ দ্য ৱৰ্ল্ডছ মষ্ট ইম্পৰ্টেণ্ট চ'ক পইণ্টছ ৰাইট ষ্ট্ৰেট অফ জিব্ৰাল্টাৰ কথা কৈছে ইটছ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট চ'ক পইণ্টছ জাষ্ট লাইক ষ্ট্ৰেট অফ মালাক্কা এজ ৱেল অ'কে However, Strait of Hormuz has become an important choke point in the recent years because of the increasing Middle East tensions. মই কৈছোঁ যে আপোনাক Strait of Hormuz যোনটো হয় আপোনালোকৰ ইৰাণৰ ওচৰত যোনটো আছে এইটো এটা ইম্পৰ্টেণ্ট চ'ক পইণ্ট হয় কিয় কাৰণে বিকজ এতিয়া চাওক এই মিডল ইষ্টত যোনখিনি আপোনালোকৰ যাক আমি ৱেষ্ট এছিয়া বুলি কওঁ আগতে এতিয়া মিডল ইষ্ট বুলি কয় চ' এই মিডল ইষ্টত বহুতখিনি ধৰক টেনশ্যনছ হৈ থাকে ৰাইট যেনেকৈ আপোনালোকৰ ইৰাণৰ যোনটো লাইক হষ্টিলিটি হয় তাৰ উপৰি যদি চাই আপোনালোকৰ যেনেকৈ চিৰিয়াত যোনবিলাক হৈ আছে ৰাইট তাৰপিছত আপোনালোকৰ যদি চাই টাৰ্কিৰ চাউথত যদি চাই আপোনালোকৰ যোনবিলাক আপোনালোকৰ এটেক্স হৈ থাকে বা যোনবিলাক যি মেটাৰ্ছ আছে সিহঁতৰ ৰাইট ইণ্টাৰনেল কনফ্লিক্টছ বহুত আছে এই জ'নটোত সেইকাৰণে এই ষ্ট্ৰেট অফ হৰমুজটো ইম্পৰ্টেণ্ট চ'ক পইণ্ট হৈ যায় ইনফেক্ট যদি চাই ষ্ট্ৰেট ইজ চাৰাউণ্ডেড বাই ইউ এ এণ্ড ওমান অন ওৱান চাইড এণ্ড ইৰাণ অন আদাৰ চাইড এই ষ্ট্ৰেট অফ হৰমুজৰ কথা কৈছে যে এইটো চাইডে যদি চাই ইয়াত ইৰাণ আৰু এইটো চাইডে ইৰাণ আছে আপোনাৰ ৰাইট আৰু এইপিনে যদি চাই ইউ এ আৰু অলপ ওপৰত যদি চাই এইখিনিতে মিডল ইষ্টত এইখিনি ওমান আছে চ' ইউ এ আৰু ওমান দুখন কাণ্ট্ৰি ইয়াত আছে আৰু ইয়াত কি আছে ইটছ ইৰাণ চ' এই তিনিখন কাণ্ট্ৰি কাৰণে ইম্পৰ্টেণ্ট হয় চ'ক পইণ্টটো অ'কে নাও লেটছ টক এবাউট ইষ্টোমাছ চ' ইষ্টোমাছ কি হয় ইষ্টোমাছ ইজ এ লেণ্ড ইকুইভেলেণ্ট অফ এ ষ্ট্ৰেট যেনেকৈ আমি চাইছিলোঁ যে দুটা কণ্টিনেণ্টৰ মাজত বা দুটা ডাঙৰ ডাঙৰ লেণ্ডমাছৰ মাজত কি হয় এটা চ'ক পইণ্ট নেৰো এটা পেছেজ থাকে এইটোক আমি ষ্ট্ৰেট কওঁ ডিফাৰেঞ্চটো এইটো হয় যে ইয়াত লেণ্ড আছে এইটো লেণ্ড হয় আৰু যোনটো ষ্ট্ৰেট হয় এইটো এটা নেৰো ৱাটাৰৱে হয় ঠিক আছে কিন্তু ইষ্টোমাছত কি হয় উল্টাটো ধৰক আপোনাৰ এটা লেণ্ড পিচ আছে ইয়াত লেণ্ড পিচটোৱে কি কৰিছে আপোনাৰ দুখন মানে দুটা ৱাটাৰ বডিক ছেপাৰেট কৰিছে যেনেকৈ ইয়াত ৱাটাৰ বডি 1 বুলি ক'ব পাৰি ইয়াত ৱাটাৰ বডি 2 এণ্ড দিছ ইজ লেণ্ডে কি কৰিছে আপোনাৰ এখন চি বা ৱাটাৰ বডি যি হয় আৰু এখন চিক ধৰক আন এখন চিৰ পৰা এনেকৈ ছেপাৰেট কৰিছে এটা লেণ্ডে ঠিক আছে ইয়াত কি আছিলে দুটা লেণ্ডৰ মাজত এটা ৱাটাৰ বডি আছিলে ৰাইট ইয়াত উল্টাটো হয় যে দুটা ৱাটাৰ বডিৰ মাজত ঠিক আছে ৱাটাৰ বডি বুলি ধৰিব পাৰে দুটা ৱাটাৰ বডিৰ মাজত কি হৈছে আপোনাৰ এটা লেণ্ডৰ টুকুৰা আছে চ'
এইটোকে কি কওঁ আমি isthmus কওঁ চাওক ইয়াত যেনেকৈ ইয়াত দিছ ইজ দ্য লেণ্ড ৰাইট ইয়াত চাওক এইটো লেণ্ড হয় আপোনাৰ আৰু এই লেণ্ডটোৱে কি কৰিছে আপোনাৰ এই ৱাটাৰ বডিটোক আৰু এই ৱাটাৰ বডিটোক ছেপাৰেট কৰিছে ৰাইট চ' দিছ ইজ isthmus যেনেকৈ এক্সাম্পল আপুনি ক'ব পাৰে isthmus অফ পেনামা আৰু isthmus অফ সুৱেজ ঠিক আছে চ' এইখিনি আছিলে আপোনালোকৰ তাৰপিছত আমি নেক্সট যোনটো এতিয়া ভিডিঅ' হ'ব তাত মই মানে কণ্টিনিউ কৰিম ইয়াতে মই একেলগতে এটা ভিডিঅ'তে গোটেইখিনি কৰি দিব বিচাৰিছোঁ আপোনালোকৰ ঠিক আছে নেক্সট উইল গ' টু দিছ পাৰ্ট উইচ ইজ ন'ন এজ দ্য ভাৰ্টিকেল এণ্ড হৰাইজণ্টেল ডিষ্ট্ৰিবিউশ্যন অফ অ'চেন চ' বেছি ডাঙৰ নহয় টপিক কেইটা সৰু সৰু হয় চাই যাব চ' when you talk about distribution of temperature in the oceans তেতিয়া আপুনি চাব যে এইটো একচুৱেলি আমি কিহৰ কাৰণে কৰোঁ প্ৰথম কথা ষ্টাডি আমি যোনটো টেম্পাৰেচাৰৰ যোনটো অ'চেনৰ যোনটো টেম্পাৰেচাৰ সেইটো আমি কিহৰ কাৰণে ষ্টাডি কৰোঁ কেইটামান কাৰণ আছে যেনেকৈ মুভমেণ্ট অফ লাৰ্জ ভলিউমছ অফ ৱাটাৰ সেইটো কাৰণে আমি কৰোঁ বিকজ আমাৰ পানীৰ যোনটো মুভমেণ্ট হয় যোনখিনি আপোনালোকৰ ভাৰ্টিকেল এণ্ড হৰাইজণ্টেল অ'চেন কাৰেণ্টছ থাকে ঠিক আছে ভাৰ্টিকেল এণ্ড হৰাইজণ্টেল অ'চেন কাৰেণ্টখিনিৰ কাৰণে লাৰ্জ ভলিউম অফ ৱাটাৰ কি হয় মুভ কৰে সেইটো কাৰণে আমি টেম্পাৰেচাৰটো ষ্টাডি কৰোঁ অ'চেনৰ ঠিক আছে কাৰণ টেম্পাৰেচাৰ ডিফাৰেঞ্চৰ কাৰণে এইটো হয় নেক্সট টাইপ এণ্ড ডিষ্ট্ৰিবিউশ্যন অফ মেৰাইন অৰ্গেনিজমছ যেনেকৈ আপুনি যদি চাই টেম্পাৰেচাৰ মতে আপোনাৰ অ'চেনৰ বেলেগ বেলেগ লেয়াৰত কি হয় আপোনাৰ টেম্পাৰেচাৰ বেলেগ হয় যেনেকৈ আপুনি যদি চাই ছাৰ্ফেচৰ ওচৰত ধৰক আপোনাৰ যদি 26 ডিগ্ৰী চেলচিয়াছ আছে তললৈ যদি গৈ থাকে লাহে লাহে গৈ হয়তো -5 ডিগ্ৰী চেলচিয়াছ হ'ব পাৰে ঠাণ্ডা হয় তাৰ তলত কাৰণ ছানলাইট নপৰে ৰাইট চ' বেলেগ বেলেগ লেয়াৰত আপুনি বেলেগ বেলেগ অৰ্গেনিজম পাব কাৰণ কিছুমানে কি হয় ধৰক হাই টেম্পাৰেচাৰ ছাৰ্ভাইভ কৰিব পাৰে কিছুমানে নোৱাৰে মাজত থাকে আৰু কিছুমানে একদম ল' টেম্পাৰেচাৰ ছাৰ্ভাইভ কৰে ঠিক আছে চ' সেইটো কাৰণে কি হয় বেছিভাগ আপোনাৰ এই লেয়াৰটোতে পাব মাজতে কাৰণ বেছি গৰমো সহ্য কৰিব নোৱাৰে বেছি ঠাণ্ডাও সহ্য কৰিব নোৱাৰে চ' চামৱেৰ ইয়াত আপুনি লেয়াৰটোত বেছি পাব বাট ষ্টিল মই কথাটো ক'ব বিচাৰিছোঁ যে বেলেগ বেলেগ টেম্পাৰেচাৰৰ কাৰণে কি হয় বেলেগ বেলেগ ডেফ্টত বেলেগ বেলেগ টেম্পাৰেচাৰৰ কাৰণে আপুনি বেলেগ বেলেগ মেৰাইন অৰ্গেনিজমছো দেখা পায় তাৰ উপৰি যদি চাই আমি টেম্পাৰেচাৰ ডিষ্ট্ৰিবিউশ্যন কিয় পঢ়োঁ অ'চেনৰ টু ডিটাৰমাইন দ্য ক্লাইমেট অফ দ্য কোষ্টেল লেণ্ডছ অ'কে চ' কিছুমান কাৰণ আছে যাৰ কাৰণে আমি টেম্পাৰেচাৰ অফ অ'চেনছ পঢ়িব লগা হয় ঠিক আছে Now, what are the factors which affects the temperature distribution of oceans? যেনেকৈ sunlight হয়, right? Sunlightৰ কাৰণে কি হয় আপোনালোকৰ temperature distribution different হয়. Heat loss. Heat lossৰ কাৰণে যেনেকৈ আপোনালোকৰ heat loss হয় by reflection, scattering, evaporation, radiation এইবিলাকৰ কাৰণে কি হয় আপোনালোকৰ temperature distribution different হয়. কোনোবা জেগাত আপোনাৰ বেছি গৰম হ'ব ক'ৰবাত কোনোবা এটা এৰিয়াত কম হয়. Albedo এটা important হয় effect হয় আমি when we talked about the snow আমি যেতিয়া ice ইয়াৰ কথা কৈছিলোঁ তাত albedo চাইছিলোঁ যে যোনটো হোৱাইট কালাৰ হয় তাৰ এলবিডোটো বেছি চ' বেছি এইকাৰণে ৰিফ্লেকশ্যন হয় হয়নে তেনেকৈ আপোনালোকৰ এলবিডো অফ দ্য চি যদি চাই ইট ডিপেণ্ডছ অন দ্য এংগল অফ দ্য ছানছ ৰে চ' এলবিডো ইজ এন ইম্পৰ্টেণ্ট ফেক্টৰ ফৰ ডিফাৰেণ্ট টেম্পাৰেচাৰ ইন দ্য অ'চেনছ তাৰ উপৰি যদি চাই ফিজিকেল কেৰেক্টাৰিষ্টিক্স অফ দ্য চি ছাৰ্ফেচ যেনেকৈ বইলিং পইণ্ট অফ চি ৱাটাৰ ইজ ইনক্ৰিজ ইন কেছ অফ হাই চেলিনিটি এণ্ড ভাইচ ভাৰ্চা মানে কি হয় আপোনাৰ যদি চেলিনিটি মানে যদি চল্ট কণ্টেণ্ট বেছি থাকে এতিয়া আপুনি দেখিছে যে এতিয়া মই কথাটো কৈছোঁ যেনেকৈ ইণ্ডিয়াত যদি চাই ইণ্ডিয়াৰ যোনটো এই পাৰ্টটো হয় বে অফ বেংগল আমি যোনটো চাইছিলোঁ মাৰ্জিনেল চি বে অফ বেংগল ইয়াত কি হয় ফ্ৰেছ ৱাটাৰ ছাপ্লাই হৈ থাকে ৰাইট কাৰণ আপোনাৰ ইয়াত যোনবিলাক আপোনালোকৰ হিমালয়ান ৰিভাৰ্ছ হওক বা আপোনাৰ পেনিনচুলাৰ ৰিভাৰ্ছ হওক সিহঁতে কি কৰে ডিছচাৰ্জ কৰি থাকে ইয়াত চ' ইয়াত চেলিনিটিটো কম্পেৰেটিভলি ল' হয় ৰাইট চেলিনিটি যোনটো নিমখৰ কণ্টেণ্ট হয় ইউজুৱেলি কম হ'ব বাট কিছুমান যোনবিলাক অ'পেন অ'চিয়ানছ আছে সেইবিলাকৰ কি হয় চেলিনিটি হাই হয় ইয়াৰ কাৰণে কি ডিফাৰেঞ্চ হ'ব আপোনালোকৰ এই চেলিনিটি ডিফাৰেঞ্চৰ কাৰণে আপোনালোকৰ যদি চাই ইয়াৰ বইলিং পইণ্ট যোনবিলাক অ'চেনছ অ'পেন অ'চেন আছে যাৰ যিহেতুকে চল্ট বেছি আছে তাত সেইটো কাৰণে ইয়াত কি হয় বইলিং পইণ্টটো বাঢ়ি যায় বইলিং পইণ্ট বাঢ়িলে কি হ'ব আপোনালোকৰ ইয়াত ইভাপৰেশ্যন ডিক্ৰিজ হ'ব কম ইভাপৰেশ্যন হ'ব ৰাইট কাৰণ বইলিং পইণ্ট যিমান বাঢ়িব মানে সেই পানীখিনি গৰম কৰিবলৈ বেছি টাইম লাগিব ৰাইট চ' ইভাপৰেশ্যন ৰেটটো কমি যায় কিন্তু আপুনি যদি ইয়াত যোনবিলাক মাৰ্জিনেল চি চাই তাত চেলিনিটি কম হয় চেলিনিটি কম হোৱাৰ কাৰণে কি হ'ল বইলিং পইণ্টটো কি হ'ব কম হ'ব মানে অলপ গৰমতে কি হ'ব আৰামছে ইভাপৰেট হৈ যাব চ' ইয়াৰ ইভাপৰেশ্যন ৰেটটো কি হয় বেছি হয় অ'কে তাৰপিছত যদি চাই নেক্সট প্ৰেজেঞ্চ অফ ছাবমেৰিন ৰিজ এণ্ড চিলছ ইউজুৱেলি যোনবিলাক মাৰ্জিনেল চি হয় তাত আপোনালোকে ছাবমেৰিন ৰিজেছ এণ্ড চিলছ আপুনি দেখা পাব শ্বেপ অফ দ্য অ'চেন ঠিক আছে শ্বেপ অফ দ্য অ'চেন যদি চাই দ্য লেটিটিউডনেলি এক্সটেনচিভ চিজ ইন ল' লেটিটিউড ৰিজনছ হেভ ৱাৰ্মাৰ ছাৰ্ফেচ ৱাটাৰ দেন লঞ্জিটিউডনেলি এক্সটেনচিভ চিজ মানে কৈছে যোনবিলাক আপোনালোকৰ লেটিটিউডনেল চিজ হয় যেনেকৈ আপুনি ক'ব পাৰে মেডিটেৰেনিয়ান চি তাত কি হয় আপোনালোকৰ টেম্পাৰেচাৰটো ইউজুৱেলি কি হয় আপোনালোকৰ বেছি হ'ব মানে তাৰ যোনবিলাক চি যোনটো ৱাটাৰ হয় তাৰ চি ছাৰ্ফেচ টেম্পাৰেচাৰ বুলি কয় SST সেইটো কি হয় বেছি হয় কম্পেয়াৰ টু দ্য চি উইচ আৰ লঞ্জিটিউডনেলি এক্সটেনচিভ অ'কে চ' মই এইটো বুজাবলৈ কাৰণে আপোনালোকক এটা ডায়েগ্ৰাম আঁকি দেখাইছোঁ এইটো চাওক
যেনেকৈ মই এটা লেণ্ডৰ পিচ লৈছোঁ অ'কে আৰু যদি চাই এইখিনিতে এটা লেণ্ডৰ পিচ আছে আৰু এইখিনিতে এটা লেণ্ডৰ পিচ আছে চ' ইয়াত যদি চাই ছাপ'জ দিছ ইজ আ অ'পেন অ'চেন ৰাইট লেটিটিউড ৱাইজ যদি আপুনি চাই লেটিটিউড এইটো হয় ৰাইট লেটিটিউডছবিলাক কেনেকুৱা হয় পেৰেলেল লাইনছখিনি হয় চ' যোনবিলাক লেটিটিউডনেলি চাওক যোনবিলাক ল' লেটিটিউড কৈছে ইয়াত হয় নাই যোনবিলাক আপোনালোকৰ লেটিটিউডলি এক্সটেনচিভ চিজ ইন ল' লেটিটিউড ৰিজনছ have warmer surface water. Low latitude region মানে কি they are very close to the equator. Suppose this is Africa. এইটো 0 ডিগ্ৰী আপোনাৰ ইকুৱেটৰ হয় 0 ডিগ্ৰী লেটিটিউড ইয়াত যদি চাই যোনবিলাক আপোনালোকৰ ইয়াত থকা যোনবিলাক ল' লেটিটিউডত থকা যোনবিলাক আপোনালোকৰ মানে অ'চেনছ বা চিজ থাকে ৱাটাৰ বডিজ থাকে তাৰ যোনটো টেম্পাৰেচাৰ হয় সেইটো কি হ'ব হায়াৰ হয় ঠিক আছে তাৰ পানীখিনি মানে গৰম হয় কম্পেয়াৰ টু হাই লেটিটিউডছ প্ৰথম কথা ঠিক আছে আৰু যদি চাই লঞ্জিটিউডলি যদি চাওঁ লঞ্জিটিউডলি মানে কি এনেকৈ যদি চাই ৰাইট লঞ্জিটিউডছবিলাক কেনেকুৱা হয় এইবিলাক লাইনছত লঞ্জিটিউড কওঁ আমি চ' ইয়াত যদি চাই লঞ্জিটিউডনেলি যদি চাই ইয়াত যদি কিবা এটা অ'চেন আছে ধৰক মই দুখন অ'চেন আঁকি লৈছোঁ অ'চেন 2 ইয়াত ধৰক আছে অ'চেন 1 চ' অ'চেন 1ৰ ৱাটাৰখিনি মানে কি হ'ব যিহেতুকে লেটিটিউডনেলি যদি চাই এইটো কি হয় নেৰ' হয় আৰু ল' লেটিটিউডছত আছে সেইকাৰণে কি হয় ইয়াৰ পানীখিনি গৰম হয় বা যোনবিলাক লঞ্জিটিউডনেলি যদি চাই যেনেকৈ আপুনি ক'ব পাৰে ইয়াত যদি আমি চাওঁ এক্সাম্পল আপুনি দিব পাৰে ইণ্ডিয়ান অ'চেনৰ পানীখিনি কি হয় আপোনালোকৰ গৰম হয় ৰাইট কিন্তু কিছুমান অ'চেন আছে যোনবিলাক লঞ্জিটিউডনেলি দীঘল হয় ৰাইট আপুনি ক'ব পাৰে যেনেকৈ পেচিফিক অ'চেন ঠিক আছে পেচিফিক অ'চেন চ' পেচিফিক অ'চেনৰ যোনটো ৱাটাৰ হয় ইউজুৱেলি কি হয় অলপমান ক'ল্ড হয় কম্পেয়াৰ টু ইণ্ডিয়ান অ'চেন ঠিক আছে চ' আপুনি যদি চাই আমাৰ ইণ্ডিয়ান অ'চেনখন যদি চাই লেটিটিউডনেলি ডাঙৰ হয় কিন্তু পেচিফিকখন যদি চাই আপুনি লঞ্জিটিউডনেলি ডাঙৰ হয় ঠিক আছে এইটো বস্তু বুজি ল'ব তাৰপিছত যদি চাই এনক্ল'জ চিজ যেনেকৈ আমি চাইছিলোঁ মাৰ্জিনেল চিজ আৰু যোনবিলাক গাল্ফ মাৰ্জিনেল চিজ যেনেকৈ গাল্ফ হ'ব পাৰে বে হ'ব পাৰে এইবিলাক যদি ল' লেটিটিউডত থাকে দে আৰ ৰিলেটিভলি হায়াৰ ঠিক আছে সিহঁতৰ টেম্পাৰেচাৰ কি হয় বেছি হয় তেনে অ'পেন চিজ এতিয়া যেনেকৈ আমি ইয়াত যদি চাওঁ এইটো উদাহৰণ দি চাওঁ যেনেকৈ ইণ্ডিয়ান অ'চেনৰ কথা যদি চাওঁ ইণ্ডিয়ান অ'চেনৰ ওচৰত যদি আপুনি চাই আমাৰ ভাৰতৰ ওচৰত যোনখন আছে মাৰ্জিনেল চি এইখন বে অফ বেংগল হয় চ' ইফ ইউ টক এবাউট বে অফ বেংগল যিহেতুকে মাৰ্জিনেল চি হয় এণ্ড ইট ইজ ক্ল'জ টু দ্য লেণ্ড সেইকাৰণে কি হয় আৰু প্লাছ ইয়াত কি হয় ল' লেটিটিউডত আছে ইকুৱেটৰৰ ওচৰত সেইকাৰণে এইবিলাক চিজ কি হয় আপোনাৰ মানে কম্পেৰেটিভলি বেছি মানে গৰম হ'ব চ' ইণ্ডিয়ান অ'চেনখনো ৱাৰ্ম হয় বাট ইণ্ডিয়ান অ'চেনতকৈ বেছি যদি আপুনি এতিয়া চাওক when you talk about latitudinally তেতিয়া আপোনাৰ ইণ্ডিয়ান অ'চেন আপোনাৰ লঞ্জিটিউডনেলি পেচিফিক অ'চেনতকৈ কি হয় ৱাৰ্মাৰ হয় বাট যদি লেটিটিউডনেলি আমি চেক কৰোঁ ইণ্ডিয়ান অ'চেন আৰু বে অফ বেংগল তেতিয়া আকৌ বে অফ বেংগলখন বেছি ৱাৰ্ম হয় why because it is close to the land okay আৰু ইণ্ডিয়ান অ'চেনখন কি হয় অ'পেন অ'চেন হয় সেইকাৰণে অ'পেন চি অ'কে তাৰপিছত যদি চাই লোকেল ৱেডাৰ কণ্ডিশ্যনছ যেনেকৈ চাইক্ল'নছ এইবিলাকেও কি কৰে আপোনাৰ ডিষ্ট্ৰিবিউশ্যন অফ টেম্পাৰেচাৰ ডিষ্ট্ৰিবিউশ্যনে এফেক্ট কৰে চাইক্ল'ন ফৰ্মেশ্যনত সহায় কৰে unequal distribution of land and water oceans in the northern hemisphere receive more heat due to their contact with a larger extent of land in the oceans in the southern hemisphere এতিয়া যদি আপুনি চাই গ্ল'বেলি মানে গ্ল'বত যদি চাই আপুনি চাব যোনবিলাক আপোনালোকৰ লেণ্ড মাছেছ আছে বেছিভাগ ক'ত আছে আপোনালোকৰ নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আছে আৰু চাউদাৰ্ণ হেমিস্ফিয়াৰত অকল কম এৰিয়া আছে হয়নে এটলাণ্টিক আছে যেনেকৈ এণ্টাৰ্কটিক কণ্টিনেণ্টটো আছে চাউদাৰ্ণ অ'চেন আছে ইয়াত আপোনাৰ চ' ইয়াত কি হয় লেণ্ড মাছ কম পায় এইটো কাৰণেও এই আনইকুৱেল ডিষ্ট্ৰিবিউশ্যন অফ যোনটো লেণ্ড এণ্ড ৱাটাৰ হয় তাৰ কাৰণেও কি হয় আপোনালোকৰ টেম্পাৰেচাৰ ডিষ্ট্ৰিবিউশ্যন ভেৰি কৰে ফ্ৰম অ'চেন টু অ'চেন অ'কে তাৰপিছত তাৰ উপৰিও কি কি ফেক্টৰ্ছ আছে যেনেকৈ প্ৰিভেলেণ্ট উইণ্ড ইজ এন ইম্পৰ্টেণ্ট ফেক্টৰ চ' উইণ্ড এনৰিচ দ্য হৰাইজণ্টেল এণ্ড চামটাইমছ ভাৰ্টিকেল অ'চেন কাৰেণ্টছ উইণ্ডৰ কাৰণে কি হয় আপোনাৰ যোনটো ডিষ্ট্ৰিবিউশ্যন হয় ৱাৰ্ম ৱাটাৰ আৰু ক'ল্ড ৱাটাৰ সেইটো ভেৰি কৰে ঠিক আছে যেনেকৈ উইণ্ডছ ব্ল'য়িং ফ্ৰম দ্য লেণ্ড টুৱাৰ্ডছ দ্য অ'চেন যাক আমি অফশ্ব'ৰ উইণ্ডছ বুলি কওঁ যোনবিলাক আপোনাৰ লেণ্ডৰ পৰা অ'চেনলৈ যায় তেনেকুৱা উইণ্ডবিলাকে কি কৰে দে ড্ৰাইভ দ্য ৱাৰ্ম surface water away from the coast resulting in the upwelling of cold current from below যেনেকৈ আপোনাৰ এইটো ক'ত হয় আপোনালোকৰ পেৰুভিয়ান কোষ্টত হয় ইন দ্য নৰ্মেল ইয়াৰ্ছ ঠিক আছে এল নিনো যাক আমি কওঁ এতিয়া চাওক এই বস্তুটো কি হ'ব বুজাই দিছোঁ ছাপ'জ ধৰি লওক এইটো এটা লেণ্ডমাছ হয় আমাৰ চাউথ আমেৰিকাৰ কথাই কৈছোঁ চাউথ আমেৰিকা আমি আঁকিছোঁ দিছ ইজ পেৰু ৰাইট পেৰু চ' ইয়াত কি হ'ব আপোনালোকৰ উইণ্ডে কি কৰে আপোনালোকৰ উইণ্ড ব্ল'য়িং ফ্ৰম দ্য লেণ্ড টুৱাৰ্ডছ দ্য অ'চেন যাৰ যোনটো মানে ইয়াৰ পৰা ধৰক লেণ্ডৰ পৰা পেৰু এইটো কি হয় কণ্টিনেণ্ট হয় দিছ ইজ এ লেণ্ড ৰাইট এই যোনটো উইণ্ড আপোনাৰ লেণ্ডৰ পৰা চিলে যায় এইটো কি হয় কাৰণ এইটো কিয় হ'ব চাওক এতিয়া যেতিয়া ইয়াত বেছি গৰম হয় লেণ্ড আপুনি জানে যে মাটিটো কি হয় জল্দি গৰম হয় কম্পেয়াৰ টু চি চ' অবভিয়াছলি ইয়াত কি হ'ব আপোনালোকৰ হাই প্ৰেছাৰ ইয়াত কি হ'ব আপোনালোকৰ এই জেগাটোত ল' প্ৰেছাৰ ক্ৰিয়েট হ'ব
আৰু ইয়াত যদি হাই প্ৰেছাৰ থাকে তেতিয়া কি হ'ব আপোনালোকৰ ইউজুৱেলি হাই প্ৰেছাৰৰ পৰা ল' প্ৰেছাৰলৈ আপোনালোকৰ উইণ্ডখিনি ফ্ল' হ'ব isn't it? চ' এতিয়া চাউথ আমেৰিকাত এনেকুৱা হয় নৰ্মেল ইয়াৰ্ছত ঠিক আছে আৰু ইয়াত কি হ'ব ইয়াৰ কাৰণে যোনখিনি আপোনালোকৰ কি কৈছে ইয়াত চাওক দ্য উইণ্ড ব্লয়িং ফ্ৰম দ্য লেণ্ড টুৱাৰ্ডছ দ্য অ'চেন ড্ৰাইভ দ্য ৱাৰ্ম ছাৰ্ফেচ ৱাটাৰ আৱে ফ্ৰম দ্য কোষ্ট এতিয়া যোনটো ইয়াত যদি আপোনালোকৰ ধৰক কোষ্টৰ ওচৰত যোনবিলাক থাকে ৱাটাৰ সেইবিলাক ইউজুৱেলি কি হয় ৱাৰ্ম হয় মনত ৰাখিব কাৰণ লেণ্ড মাছৰ লগত টাচ হৈ থকা ৱাটাৰবিলাক কি হয় ৱাৰ্ম হয় এই ৱাৰ্ম ৱাটাৰখিনি কি কৰিব এই যোনটো উইণ্ড হয় উইণ্ডে পুছ কৰিব এইপিনে হয়নে পুছ কৰি দিব বাহিৰৰ পিনে উলিয়াই দিব চ' দিছ ৰিজাল্টছ ইন দ্য আপৱেলিং অফ দ্য কোল্ড ৱাটাৰ ফ্ৰম বিলো আৰু এইটো কাৰণে কি হয় যেতিয়া ৱাৰ্ম ৱাটাৰখিনি ওপৰৰ পৰা গুচি যায় তেতিয়া তলৰ পৰা যোনটো হয় মই এইটো ওপৰৰ পৰা দেখাইছোঁ ন এনেকুৱা হৈছে এতিয়া মই তলৰ পৰা আপোনাক ফিগাৰটো দেখাইছোঁ কেনেকুৱা হয় এইটো চাওক বুজি পাব ভালকে তেতিয়া এইটো ধৰক আপোনাৰ চি হয় বা অ'চেন হয় এইটো ধৰক আপোনাৰ পেৰুভিয়ান কোষ্ট হয় ঠিক আছে মই জাষ্ট লেণ্ড মাছটো এনেকৈ আঁকি দেখাইছোঁ আৰু বুজাবলৈ এইটো ধৰক লেণ্ড হয় এই পাৰ্টটো এতিয়া কি হ'ব আপোনাৰ যেতিয়া ফ্ল' হ'ব এনেকৈ এই উইণ্ডে কি কৰিব যোনটো ৱাৰ্ম ৱাটাৰ হয় ৱাৰ্ম ৱাটাৰটোক কি হয় কোষ্টৰ পৰা দূৰলৈ পঠাই দিব এইটো এই যে আপোনাৰ ৱাৰ্ম যোনখিনি ৱাটাৰ হয় সেইখিনি যেতিয়া গুচি গ'ল কোষ্টৰ পৰা আঁতৰি গুচি গ'ল বাই বিকজ অফ দ্য উইণ্ড ঠিক আছে ইয়াৰ কাৰণে কি হ'ব আপোনাৰ এই তলৰ পৰা যোনটো কোল্ড ৱাটাৰ হয় সেইটো ওপৰলৈ উঠিব ঠিক আছে কাৰণ এই জেগাটো ফিল আপ কৰিবলৈ কাৰণে কি হয় কোল্ড ৱাটাৰখিনি ওপৰলৈ উঠে ৱাৰ্ম ৱাটাৰখিনি এনেকৈ যাব আকৌ কোল্ড হৈ যাব কোল্ড হৈ পেলাই আকৌ কি হ'ব এইটো এটা চাইকেল ক্ৰিয়েট হয় এনেকৈ আকৌ ঠাণ্ডা হ'ব ঠাণ্ডা হোৱাৰ পিছত আকৌ এই ৱাৰ্ম ৱাটাৰটো ইয়াৰ পৰা যোনটো ৰিপ্লেচ হ'ব এইটো কোল্ড ৱাটাৰ আকৌ ৰিপ্লেচ কৰিব ইয়াত আকৌ ই গৰম হ'ব আকৌ ইপিনে যাব এনেকৈ চলি থাকে দিছ প্ৰচেছ অফ এই যে ৰাইজ হৈ গৈছে এইটোক কি কয় আপৱেলিং বুলি কয় ঠিক আছে দিছ ইজ নন এজ আপৱেলিং অফ কোল্ড ৱাটাৰ ফ্ৰম বিলো অ'কে এতিয়া চাওক আৰু এই বস্তুটো ক'ত হয় আপোনালোকৰ যদি পেৰুত চাই এইটো বস্তুৱে হয় পেৰুভিয়ান কোষ্টত কি হয় আপোনাৰ যেতিয়া যোনটো উইণ্ড হয় এইটোৱে আপোনাৰ কি কৰে ৱাৰ্ম যোনটো ছাৰ্ফেচ অ'চেন ৱাটাৰ সেইটো কি কৰে পুছ কৰে টুৱাৰ্ডছ দ্য অ'চেন তেতিয়া কি হয় এই জেগাটো ফিল আপ কৰিবলৈ কাৰণে কোল্ড যোনটো যেনেকৈ উইণ্ডত হৈছিলে আৰু ৱাৰ্ম যেতিয়া আমি ক্লাইমেটলজিত পঢ়িছিলোঁ ন যেনেকৈ গৰম বতাহখিনি যেতিয়া কি হয় ৰাইজ হয় তেতিয়া তাক ফিল আপ কৰিবলৈ কাৰণে কোল্ড এয়াৰবিলাক সেই জেগাটো লৈ লয় হয় নাই চ' ইয়াতো পানীটো তেনেকুৱা হয় যেতিয়া ৱাৰ্ম ৱাটাৰখিনি আপোনাৰ কি হ'ব মুভ কৰিব এৱে ফ্ৰম দ্য কোষ্ট তেতিয়া কোল্ড ৱাটাৰখিনি যোনখিনি হয় সিহঁতে কি কৰিব ওপৰলৈ উঠে দিছ ইজ নন এজ আপৱেলিং ঠিক আছে কণ্ট্ৰি টু দ্য অনশ্ব'ৰ উইণ্ডছ এইবিলাক এতিয়া যদি চাই উইণ্ডছ ফ্ল'য়িং ফ্ৰম অ'চিয়ানছ ইন টু দ্য কণ্টিনেণ্টছ এইটোৱে কি কৰে উল্টা কামটো কৰিব এতিয়া কি হ'ব আপোনালোকৰ অফশ্ব'ৰ উইণ্ডছে কি কৰে দিজ আৰ অফশ্ব'ৰ উইণ্ডছ ক'ৰ পৰা ফ্ল' হয় আপোনালোকে জানে লেণ্ডৰ পৰা চিলে এতিয়া যদি অনশ্ব'ৰ উইণ্ডছৰ কথা কওঁ অনশ্ব'ৰ উইণ্ডছবিলাক কি কৰিব আপোনালোকৰ অনশ্ব'ৰ উইণ্ডছবিলাক ফ্ল' হয় ফ্ৰম দ্য চি টু দ্য লেণ্ড ৰাইট এনেকুৱাকৈ যায় So onshore winds which blow from the oceans into the continents pile up the warm water near the coast and this raises the temperature, right? So this happens near the Peruvian coast during the El Nino event. চাওক এতিয়া বস্তুটো মনত ৰাখিব এতিয়া এল নিনো সময়ত কি হয় এল নিনো যোনটো ফেনমেনা হয় তাত কি হয় এল নিনো সময়ত আপোনাৰ যোনটো অনশ্ব'ৰ উইণ্ডছ হয় সিহঁতে কি কৰিব আপোনাৰ যোনটো ৱাৰ্ম ৱাটাৰ হয় যোনখিনি আহিছিলে সিহঁতক আকৌ উভতাই পঠাব ক'লে লেণ্ডৰ ওচৰলৈ ৰাইট তেতিয়া কি হ'ব আপোনালোকৰ this will raise the temperature of this area ঠিক আছে আৰু এইটো আমি ক'ত দেখা পাওঁ এল নিনো ইয়াৰত দেখা পাওঁ বিশেষকৈ পেৰুভিয়ান কোষ্টত অ'কে চ' এই নৰ্মেল ইয়াৰ্ছ যদি চাই নৰ্মেল ইয়াৰ্ছৰ কথা যদি আমি কওঁ নৰ্থ ইষ্টাৰ্ণ অষ্ট্ৰেলিয়া এণ্ড ৱেষ্টাৰ্ণ ইণ্ডোনেছিয়া চি দিছ কাইণ্ড অফ ৱাৰ্ম অ'চিয়ানছ ডিউ টু ৱাকাৰ চেল অৰ ৱাকাৰ চাৰ্কুলেশ্যন ঠিক আছে নৰ্মেল ইয়াৰ্ছবিলাকত কি হয় আপোনালোকৰ ৱাকাৰ মানে নৰ্মেল ইয়াৰ্ছ মানে কি হয় যেতিয়া আপোনালোকৰ এল নিনো ইয়াৰ নাথাকে চ' নৰ্মেল ইয়াৰ্ছত কি হয় আপোনালোকৰ যোনটো ৱাকাৰ চাৰ্কুলেশ্যন হয় বা ৱাকাৰ চেল হয় এইটো ফৰ্ম হয় আমি চাম বাৰু পিছত আছে এইটো ডায়েগ্ৰামত চ' এইটো আপোনাৰ অষ্ট্ৰেলিয়াৰ নৰ্থ ইষ্ট অষ্ট্ৰেলিয়ান কোষ্ট আৰু ৱেষ্টাৰ্ণ ইণ্ডোনেছিয়া আইলেণ্ডছত আমি এইটো দেখা পাওঁ তাৰ কাৰণে কি হয় আপোনালোকৰ এই ৱাকাৰ চাৰ্কুলেশ্যনৰ কাৰণে নৰ্থ ইষ্টাৰ্ণ অষ্ট্ৰেলিয়া আৰু ৱেষ্টাৰ্ণ ইণ্ডোনেছিয়ান আইলেণ্ডৰ ওচৰত ৱাৰ্ম ৱাটাৰবিলাক একুমুলেট হয় ঠিক আছে নেক্সট অ'চিয়ান কাৰেণ্টছৰ কথা আমি যদি চাওঁ অ'চিয়ান কাৰেণ্টছৰ ইম্পৰ্টেণ্ট ফেক্টৰ হয় আপোনালোকৰ যে ৱাৰ্ম অ'চিয়ান কাৰেণ্টছ ৰেইজেছ দ্য টেম্পাৰেচাৰ ইন দ্য কোল্ড এৰিয়াছ ৰাইট চ' যোনবিলাক আপোনালোকৰ আমি অ'চিয়ান কাৰেণ্টৰ যোনটো আগৰ লেকচাৰ আপুনি চাইছিলে তাত আপুনি চাইছিলে যে কিছুমান আপোনালোকৰ যেনেকৈ নৰ্থ এটলাণ্টিক ড্ৰিফ্ট আছে ৰাইট কিছুমান তেনেকুৱা বা আপোনালোকৰ যদি চাই যোনটো আপোনাৰ গাল্ফ ষ্ট্ৰীম হয় সেইবিলাক কি কৰে আপোনালোকৰ যোনটো টেম্পাৰেচাৰ হয় ঠাণ্ডা জেগাবিলাক সেইটো বঢ়াই দিয়ে সেইটো কাৰণে কি হয় সেই জেগাটোত মডাৰেটিং ইফেক্ট এটা হৈ থাকে ৰাইট আৰু উল্টাটো যদি চাই কোল্ড কাৰেণ্টে কি কৰে আপোনাৰ ডিক্ৰিজ কৰে টেম্পাৰেচাৰ ইন দ্য ৱাৰ্ম অ'চিয়ান এৰিয়াছ এতিয়া চাওক গাল্ফ ষ্ট্ৰীমৰ কথা যদি চাওঁ ইট ৰেইজেছ দ্য টেম্পাৰেচাৰ ইন দ্য ইষ্টাৰ্ণ কোষ্ট অফ নৰ্থ আমেৰিকা গাল্ফ ষ্ট্ৰীম আপুনি চাব গাল্ফ ষ্ট্ৰীম যোনটো আপোনাৰ অ'চিয়ান কাৰেণ্ট হয় আগৰ লেকচাৰটোত চাব তাত আপুনি চাব যে গাল্ফ ষ্ট্ৰীমৰ কথা মই কৈছিলোঁ গাল্ফ ষ্ট্ৰীম কি কৰে আপোনাৰ নৰ্থ আমেৰিকাৰ যোনটো ইষ্টাৰ্ণ কোষ্ট হয় ঠিক আছে সেইটো কি কৰে আপোনাৰ তাৰ টেম্পাৰেচাৰটো বঢ়াই দিয়ে গাল্ফ ষ্ট্ৰীমে আৰু যদি আপুনি চাই ৱেষ্ট কোষ্ট অফ ইউৰোপত যদি চাই ঠিক আছে
মানে গালফ ষ্ট্ৰীমে দুটা জায়গাত এফেক্ট কৰে, এটা হ'ল ইষ্টাৰ্ণ কোষ্ট অফ নৰ্থ আমেৰিকা এণ্ড ৱেষ্ট কোষ্ট অফ ইউৰোপ। তাত গালফ ষ্ট্ৰীমে কি কৰে, টেম্পাৰেচাৰটো যিহেতুকে গালফ ষ্ট্ৰীম এটা ৱাৰ্ম কাৰেণ্ট হয়, তাত বেছি ঠাণ্ডা হ'ব নিদিয়ে জেগাবিলাকক। তেনেকৈ যদি চাই লেব্ৰাডৰ কাৰেণ্ট যদি চাওঁ, ইটছ এ কোল্ড কাৰেণ্ট, ইট লোৱাৰ্ছ টেম্পাৰেচাৰ নিয়াৰ দ্য ইষ্ট কোষ্ট অফ নৰ্থ আমেৰিকা। চ' সেইকাৰণে আপুনি চাব কেনেডাৰ ওচৰত যোনটো জেগা আছে, নিউ ফাউণ্ডলেণ্ড বুলি কয়, কেনেডাত আছে। চ' ইয়াত কি হয় আপোনালোকৰ এই লেব্ৰাডৰ কাৰেণ্টৰ কাৰণে, যিহেতুকে লেব্ৰাডৰ কাৰেণ্ট এটা ঠাণ্ডা কাৰেণ্ট হয়, কোল্ড কাৰেণ্ট হয়, ইয়াৰ কাৰণে কি হয় আপোনালোকৰ নৰ্থ ইষ্ট কোষ্ট অফ নৰ্থ আমেৰিকা, that is Newfoundland, becomes very cold. Okay. Now let's talk about the vertical distribution of oceans. So if you talk about here, আপুনি চাইছে যে ওশেনৰ আমি ইয়াত এখন গ্ৰাফ দেখিছোঁ, দিছ ইজ থাৰ্মোক্লাইন। অ'কে, চ' ইয়াত কি হৈছে আপোনাৰ ওশেনৰ ডেপ্থটো দেখাইছে, ৰাইট? এই যোনটো আপুনি এই স্কেলডাল দেখিছে, এই ভাৰ্টিকেল স্কেল শ্ব'জ দ্য ইনক্ৰিজিং ডেপ্থ। যেনেকৈ আপুনি যদি চাই 0, 500 মিটাৰ্ছ, এনেকৈ যদি চাই 4,500 মিটাৰ্ছলৈকে ইয়াত দেখাইছে। আৰু ইয়াত কি দেখাইছে, দিছ ইজ এ ইনক্ৰিজিং টেম্পাৰেচাৰ। ঠিক আছে, চ' এইডাল স্কেল যোনডাল হয় এক্স, আপুনি এনেকৈ ক'ব পাৰে, যেনেকৈ আপুনি গ্ৰাফ আগতে চাইছিলে ন। চ' এনেকৈ ল'ব পাৰে বা এনেকৈও ল'ব পাৰে, বস্তুটো এনেকৈ আঁকিছে সিহঁতে। চ' ইয়াত আপোনাৰ টেম্পাৰেচাৰ আছে ইন ডিগ্ৰী চেলচিয়াছ, আৰু এইপিনে কি আছে আপোনালোকৰ ডেপ্থ ইন মিটাৰ্ছ। অ'কে, ইয়াত চাওক কি কৈছে, ইউজুৱেলি যদি চাই ছাৰ্ফেচৰ ওচৰত আপুনি দেখিছে টেম্পাৰেচাৰ কি হয়, বেছি হয়, ৰাইট? মানে 20 পৰা 24 ডিগ্ৰীলৈকে আছে ধৰক, এইটো হয় চি ছাৰ্ফেচ টেম্পাৰেচাৰ SST। তেনেকৈ আপুনি যদি লাহে লাহে কি হয় গৈ থাকে তললৈ, কি হ'ব লাহে লাহে আপুনি দেখিছেনে এইটো জেগাত কি হৈছে, টেম্পাৰেচাৰখিনি কমি গৈ থাকিব, ৰাইট? দেখিছেনে যিমান তললৈ গৈ থাকে কি হয়, টেম্পাৰেচাৰ কিমান ডিফাৰেঞ্চ আহিছে চাওক। ইয়াত যদি চাই এইখিনি মানত আছিলে টেম্পাৰেচাৰটো, isn't it? আৰু ইয়াত চাওক ইয়াত আছে। চ' এৰাউণ্ড 4,500 মিটাৰ যদি আপুনি চাই, চ' তাত টেম্পাৰেচাৰ বহুত বেছি ফ্লাকচুৱেশ্যন আহে। ঠিক আছে, এতিয়া আমি যদি চাওঁ এই যোনটো ৱাটাৰ বডি হয়, আমি দুটা পাৰ্টত ডিভাইড কৰিব পাৰোঁ। এটাক কয় ফটিক, এটা ফটিকৰ ইউফটিক জ'ন বুলি কয়, which is very close to the surface. So 0 to 200 মিটাৰ যোনটো হয় ইয়াৰলৈকে, এইটো কি কয় ফটিক জ'ন বুলি কয়। ঠিক আছে, ইয়াত ছানলাইট ডাইৰেক্ট পৰে, সেইকাৰণে এইটো গৰমো হয় এৰিয়াটো। তাৰপিছত যদি চাই 200 মিটাৰ্ছৰ পৰা যদি আমি তললৈ চাওঁ, ইয়াত কি হয় ছানলাইট লাহে লাহে কমি যায়, আৰু সেইকাৰণে ইয়াত কি হয় আপোনাৰ টেম্পাৰেচাৰ কমি গৈ থাকে। ঠিক আছে, চ' কৈছে ইয়াত বাউণ্ডাৰী ৰিজন ফ্ৰম ৱেৰ দেৰ ইজ এ ৰেপিড ডিক্ৰিজ অফ টেম্পাৰেচাৰ ইজ কল্ড দ্য থাৰ্মোক্লাইন। চ' থাৰ্মোক্লাইন কি হয়, থাৰ্মোক্লাইন লাইন কাক কয়, এইডাল লাইনক কয়। দেখিছেনে এই লাইনডাল? চ' আপুনি দেখিছে ইয়াৰলৈকে কি হয় লাহে লাহে এনেকৈ কমি আহি আছিলে, বাট ইয়াত চাওক আপুনি ঘপককৈ কমি গৈছে, হয়নে? চ' এই যোনটো বাউণ্ডাৰী পইণ্ট হয়, এই বাউণ্ডাৰী পইণ্টৰ পৰা যদি আমি এনেকৈ পইণ্টছবিলাক আঁকো, ঠিক আছে, এই লোকাছৰ পইণ্ট যদি আমি জইন কৰোঁ, তেতিয়া আমি এটা লাইন পাম, উইচ ইজ ন'ন এজ থাৰ্মোক্লাইন। চ' থাৰ্মোক্লাইন সেই লাইনডাল হয় বা সেই পইণ্টটো হয় বা সেই বাউণ্ডাৰীটো ক'ব পাৰে য'ত কি হয়, য'ৰ পৰা টেম্পাৰেচাৰ ৰেপিডলি ডিক্লাইন হয়। ঠিক আছে, এতিয়া আমি চাম হৰাইজণ্টেল টেম্পাৰেচাৰ ডিষ্ট্ৰিবিউশ্যন অফ অ'চেনছ। যেনেকৈ আমি ভাৰ্টিকেল চাইছিলোঁ, এতিয়া আমি হৰাইজণ্টেলি চাম। ভাৰ্টিকেল মানে কি, আমি ওপৰ পৰা তললৈ চাইছিলোঁ ৱাটাৰ বডিটোৰ ভিতৰত, এতিয়া আমি ওপৰে ওপৰে চাম। ঠিক আছে, চ' দিছ ইজ দ্য ৱৰ্ল্ড মেপ। আপুনি দেখিছে এভাৰেজ টেম্পাৰেচাৰ অফ ছাৰ্ফেচ ৱাটাৰ যদি চাই অ'চেনছত কিমান হয়, এৰাউণ্ড 27 ডিগ্ৰী চেলচিয়াছ হয়, এণ্ড ইট গ্ৰেজুৱেলি ডিক্ৰিজেছ ফ্ৰম দ্য ইকুৱেটৰ টুৱাৰ্ডছ প'ল। এইটোতো সকলোৱে জানে যে ইকুৱেটৰিয়েল ৰিজন যোনডাল হয়, ইকুৱেটৰিয়েল ৰিজন, দিছ ইজ দ্য ইকুৱেটৰ, ৰাইট? চ' এই ইয়াৰ থকা ওচৰ পাজৰ এৰিয়া কি হয়, যোনটো পানীৰ যোনটো টেম্পাৰেচাৰ হ'ব, এইটো কি হ'ব, বেছি হ'ব। আৰু লাহে লাহে যদি আপুনি ওপৰলৈ গৈ থাকিব, ওপৰ পিনে যাব, তেতিয়া কি হ'ব আপোনাৰ যোনটো পানী আপুনি টেম্পাৰেচাৰ দেখিছে এইটো কমি যাব, হয়নে? চাওক ইয়াত যদি চাই 30 ডিগ্ৰী থাৰ্মেল ইকুৱেটৰ এটা এৰিয়া আমি ধৰিছোঁ, ইয়াত 30 ডিগ্ৰী হৈ আছে ওচৰ পাজৰে পানী, বা 20 ডিগ্ৰী এডাল মানে যোনডাল আপোনালোকৰ আইচ'থাৰ্মেল লাইন হয়, এডাল 20 ডিগ্ৰী হয়, এডাল 10 ডিগ্ৰী। কিন্তু আপুনি যেনেকৈ তললৈ গৈ আছে দেখিছেনে, এণ্টাৰ্কটিকৰ পিনে গৈ আছে, ইয়াত চাওক যোনটো আপোনালোকৰ আইচ'থাৰ্মেল লাইন হয়, এইটো 20 ডিগ্ৰী আছিলে, ইয়াত কমি গ'ল। যিমান আপুনি তললৈ গৈ থাকিব কমিব, তেনেকৈ ইয়াৰ পিনেও যদি চাই লাহে লাহে এইটো চাইডে যদি চাই ইকুৱেটৰ পৰা, ইয়াত অভিয়াছলি ইকুৱেটৰ ওচৰত আছে 20 ডিগ্ৰী, ইয়াতো আছিলে ইকুৱেটৰ ওচৰত 20 ডিগ্ৰী, কিন্তু ওপৰ পিনেও যদি গৈ থাকে আপুনি আৰ্কটিকৰ পিনে, টেম্পাৰেচাৰটো লাহে লাহে কমিব। দেখিছেনে যোনবিলাক আপোনালোকৰ আইচ'থাৰ্মেল লাইন হয়, ইয়াত 20 ডিগ্ৰী, 10 ডিগ্ৰী, তেনেকৈ 0 ডিগ্ৰী হ'ল, ইয়াত -12.5 ডিগ্ৰী, -25 ডিগ্ৰী হ'ল, ৰাইট? চ' তেনেকুৱা হয় বস্তুটো। অ'কে, চ' এতিয়া চাওক ৰেট অফ যোনটো ডিক্ৰিজ হয় টেম্পাৰেচাৰ মনত ৰাখিব, উইথ দ্য ইনক্ৰিজিং লেটিটিউড ইজ 0.5 ডিগ্ৰী পাৰ লেটিটিউড। বা উল্টাটো ক'ব পাৰে, মানে কৈছে ৰেট অফ ডিক্ৰিজ অফ টেম্পাৰেচাৰ, মানে যেনেকৈ আপুনি যদি চাই ইয়াত যদি আপুনি 0 ডিগ্ৰী ইকুৱেটৰত আছে, ৰাইট? চ' ইয়াত যদি চাই ইকুৱেটৰত যদি আপোনাৰ যোনটো টেম্পাৰেচাৰ হয় এৰাউণ্ড যদি 27 বা 30 ডিগ্ৰী হয়, যেনেকৈ ইয়াত দেখিছে আপুনি 30 ডিগ্ৰী হয় ইকুৱেটৰৰ ওচৰত, ৰাইট? যেনেকৈ আপুনি যদি কি হয় ওপৰ পিনে গৈ থাকে বা তলৰ পিনে গৈ থাকে, ফৰ এভৰি 1 ডিগ্ৰী চেঞ্জ ইন লেটিটিউড, মানে আপুনি যদি 1 ডিগ্ৰী, ইয়াত 30 ডিগ্ৰী, আপুনি ইয়াত 0 ডিগ্ৰী লেটিটিউডত আছিলে, 0 ডিগ্ৰী লেটিটিউডৰ পৰা যদি আপুনি লাহে লাহে ওপৰলৈ গৈ থাকিব, আপোনাৰ কিমান কমিব, 0.5 ডিগ্ৰীকৈ
মানে টেম্পাৰেচাৰটো কমি যায় ওপৰ পিনে যাওক আপুনি তলৰ পিনে যাওক মেটাৰ নকৰে কিন্তু ফৰ এভৰি 1 ডিগ্ৰী লেটিটিউড যদি চেঞ্জ হয় যদি লেটিটিউড চেঞ্জ হয় চ' টেম্পাৰেচাৰ কিমান কমিব -0.5 ডিগ্ৰী চেলচিয়াছ কমিব ঠিক আছে তাৰপিছত চাওক আইচোথাৰ্মেল লাইনছৰ কথা আপুনি বুজি পাইছে যে লাইন যেনেকৈ আপোনালোকৰ আইচো হেলাইন আমি চাইছিলোঁ আইচো থাৰ্মেল যোনটো হয় আইচো তেনেকৈ আপোনালোকৰ প্ৰেছাৰৰ ক্ষেত্ৰতো এটা শব্দ ইউজ কৰে আপোনালোকৰ জানে চাগে গ্ৰেডিয়েণ্টৰ কাৰণে আমি কেলকুলেট কৰিছিলোঁ যেতিয়া ঠিক আছে চ' এই pressure horizontal temperature distribution is shown by the isothermal lines. Isothermal lines are lines joining places of equal temperature যেনেকৈ ইয়াত যদি চাই ইয়াত 25 ডিগ্ৰী হৈছে এই জেগাটোত এইটোতো ধৰক 25 হৈছে এইটোতো 25 হৈছে চ' লাইন আইচোথাৰ্মেল লাইন কেনেকৈ ড্ৰ কৰে -25 য'ত হৈছে এই জেগাবিলাকত এনেকৈ এইটো এই ক্ৰছটো লিংক কৰে আকৌ এনেকৈ যাব আকৌ সাপোজ ইয়াত হৈছে -25 ৰাইট আকৌ ইয়াত হৈছে ধৰক ইয়াত হৈছে তো যোনবিলাক যোনে যোনে বনায় মানে এই লাইনছবিলাক ডিজাইন কৰে ঠিক আছে বা মানে ইয়া কৰে সিহঁতে কি কৰিব এতিয়া চাওক ইয়াত 25 ডিগ্ৰী আছে -25 ওপৰেদি গৈছে চাগে চামৱেৰ এনেকৈ আহি পেলাই আকৌ -25 ডিগ্ৰী ইয়াত জইন হৈছে ঠিক আছে তেনেকৈ এইটো যদি চাই এডাল কোনডাল লাইন হয় ইয়াত আপুনি আহিব পাৰে এনেকৈ ঘূৰি ঘূৰি চাই -12.5 ডিগ্ৰী লাইন হয় এডাল ঠিক আছে এডাল আইচোথাৰ্মেল লাইন হয় -12.5 ডিগ্ৰী অ'কে এতিয়া চাওক আইচোথাৰ্মছ কি হয় আইচোথাৰ্মছ আৰ ক্লোজলি স্পেচড lines when the temperature difference is high and vice versa ঠিক আছে so this is the end of it then এইটো টপিক হৈ গ'ল আমাৰ নেক্সট আমি আহিম এতিয়া যোনটো টপিক হয় এইটো ওচেন চেলিনিটি ঠিক আছে চ' ইয়াত আমি আইচো হেলাইন্সবিলাক চাম যেনেকৈ আমি ইয়াত আইচো থাৰ্মেল লাইন চাইছিলোঁ এতিয়া আমি আইচো হেলাইন্সখিনি ইয়াত চাম ঠিক আছে চ' লেটছ বিগিন দেন ওচেন চেলিনিটি কি হয় প্ৰথম চাওঁ চ' when you talk about ocean salinity শব্দটো প্ৰথমতে বুজি লওঁ চ' salinity কি হয় it's a term used to define the total content of dissolved salt in sea water মানে কিমান নিমখ মিক্স হৈ আছে sea water সেইটো কি কয় salinity কয় আৰু সেইটো কেলকুলেট কৰিবলৈ কাৰণে আমি এটা ইউনিট ইউজ কৰোঁ which is গ্ৰাম ঠিক আছে গ্ৰাম পাৰ like 1 gram of salt dissolved in 1 kg of sea water বা তাক PPT বুলি কয় that is parts per thousand যেনেকৈ ppm আছে parts per million in case of ocean salinity আমি কি টাৰ্ম ইউজ কৰোঁ parts per thousand ইউজ কৰোঁ PPT অ'কে that means আপুনি যদি ধৰক 1 কেজি পানী লয় ধৰি লওক ৰাইট তাত যদি 1 গ্ৰাম নিমখ থাকে চ' যদি salinity উলিয়াব বিচাৰে তাৰ ৰেচিঅ'টো উলিয়াব লাগিব 1 গ্ৰাম বাই 1000 গ্ৰাম মানে 1 কেজি ইনটু 100% ৰাইট চ' তেনেকৈ আপুনি salinity কেলকুলেট কৰিব পাৰে সেইকাৰণে ইয়াক কৈছে যে parts per thousand কিয় কৈছে because আমি 1000 এ ডিভাইড কৰিছোঁ ৰাইট 1 কেজি মানে 1000 গ্ৰামছ okay now what are the factors which affect the ocean salinity কিহে salinity affect কৰে প্ৰথম কথা কি হয় আপোনালোকৰ ইভাপৰেশ্যনে এফেক্ট কৰে এণ্ড প্ৰেচিপিটেশ্যন কোনোবা জেগাত যদি ইভাপৰেশ্যন বেছি হৈছে আপুনি জাষ্ট ইমেজিন কৰক আপোনাৰ তাত ধৰক এটা বাউল অফ ৱাটাৰ আছে আৰু তাত ধৰক চল্ট ৱাটাৰ আছে ইয়াত যদি ইভাপৰেশ্যন বেছি হয় তেতিয়া কি হ'ব পানীখিনিতো ইভাপৰেট হৈ গুচি যাব বাচি কি থাকিব আপোনাৰ চল্ট বাচি থাকিব ৰাইট চল্টটো কি হ'ব বাঢ়ি বাঢ়ি গৈ থাকিব চ' ইভাপৰেশ্যন যিমান বেছি হ'ব তিমান চল্টৰ যোনটো কনচেনট্ৰেশ্যন হয় সেইটো বাঢ়ি গৈ থাকিব ডেট মিনছ যোনটো চেলিনিটি অফ ৱাটাৰ হয় সেইটো ডিপেণ্ড কৰে আপোনাৰ ইভাপৰেশ্যনৰ ওপৰত ঠিক আছে আৰু তাৰ উপৰিও প্ৰেচিপিটেশ্যনে তাৰ উল্টাটো কৰে প্ৰেচিপিটেশ্যনে কি কৰে চল্টত পানী কণ্টেণ্টটো বঢ়াই দিয়ে তেতিয়া চল্টৰ যোনটো কনচেনট্ৰেশ্যন হয় সেইটো কমি যাব ঠিক আছে প্ৰেচিপিটেশ্যন মানে বৰষুণ বুলি ক'ব পাৰে আপুনি প্ৰেচিপিটেশ্যন চ' প্ৰেচিপিটেশ্যনৰ কাৰণে কি হ'ব আপোনাৰ পানীটো কি হ'ব উল্টা আহিব ইয়াত কি হ'ব পানী কনচেনট্ৰেশ্যনটো মানে পানী বঢ়াৰ কাৰণে যোনটো চল্টৰ কনচেনট্ৰেশ্যন হয় সেইটো কমি যায় ঠিক আছে চ' চল্ট ৱাটাৰ ডাইলুট হৈ যাব সেইটো কাৰণে কি হয় আপোনাৰ চেলিনিটি এফেক্ট হয় তাত তাৰপিছত চাওক salinity is influenced in the coastal regions by fresh water flowing from the rivers and the polar region যদি চাই it's by the process of freezing and thawing of ice ঠিক আছে এতিয়া যদি চাই আপুনি যেনেকৈ আমাৰ ইণ্ডিয়াৰ কোষ্টেল ৰিজনবিলাকত যদি চাই ইয়াত কি হয় আপোনালোকৰ এই যোনবিলাক পেনিনচুলা বা হিমালয়ান ৰিভাৰ্ছ আহি আছে ইহঁতে কি কৰে বে অফ বেংগলত কি কৰিব ইয়াৰ চেলিনিটিটো কমাই দিব মই অলপ আগতে কৈছিলোঁ আপোনাৰ ইণ্ডিয়ান অ'চিয়ান আৰু বে অফ বেংগল পঢ়োঁতে ইয়াত কি হয় চেলিনিটিটো কম হ'ব সেইটো কাৰণে কি হয় ইভাপৰেশ্যন ফাষ্ট হ'ব ঠিক আছে সেইকাৰণে ইয়াত বেছি চাইক্ল'নছ ফৰ্ম হয় বুজি পাইছে অ'কে তাৰপিছত চাওক উইণ্ড অলছ' ইনফ্লুৱেঞ্চেছ চেলিনিটি অফ এন এৰিয়া বাই ট্ৰান্সফাৰিং ৱাটাৰ টু দ্য আদাৰ এৰিয়াছ উইণ্ডটো এটা ফেক্টৰ হ'ব পাৰে কিয় যেতিয়া আপুনি চাওক যোনবিলাক আপোনাৰ ৱাটাৰ থাকে ৱাটাৰ যোনটো ছাৰ্ফেচ ৱাটাৰ ৱাৰ্ম ৱাটাৰ থাকে এইবিলাক কি কৰে মুভ কৰে উইণ্ডে ইয়াত ডিছপ্লেচ কৰাই দিয়ে সেইটো কাৰণে কি হয় এই এৰিয়াটোত ধৰক ৱাটাৰ কণ্টেণ্টটো কম্পেৰেটিভলি দুটা পইণ্ট যদি লৈ লয় অবভিয়াছলি ইয়াত যদি উইণ্ড স্পীডটো বেছি হয় তেতিয়া ইয়াত ৱাটাৰখিনি বেছি ডিছপ্লেচ হ'ব চ' অবভিয়াছলি ইয়াত চল্ট কণ্টেণ্ট বাঢ়ি যাব তেনেকৈ আপুনি চাব পাৰে যে উইণ্ড ইজ অলছ' এ ফেক্টৰ উইচ কেন ইনফ্লুৱেঞ্চ দ্য অ'চিয়ান চেলিনিটি তাৰ উপৰিও
The ocean currents contribute to the salinity variations. Salinity, temperature, and density of the water are interrelated. Hence, any changes in the temperature or density influences the salinity of an area. Question is how salinity, temperature, density যোনটো হয় পানীৰ এইবিলাক কি হয় ইণ্টাৰৰিলেটেড এটা ইটোৰ লগত জড়িত হয় ঠিক আছে কাৰণ এতিয়া যেনেকৈ আপোনাক কৈছিলোঁ মই যেতিয়া salinity কি হ'ব আপোনাৰ বাঢ়িব নিমখ বাঢ়িব তেতিয়া কি হ'ব আপোনাৰ টেম্পাৰেচাৰ যোনটো হয় সেইটো মানে সেই পানীটো গৰম কৰিবলৈ টাইম লাগিব ঠিক আছে সো টাইম কাৰণ ডেন্সিটি বাঢ়ি যাব ন salinity বাঢ়িলে কি হ'ব নিমখ বাঢ়িলে আপোনাৰ ৱাটাৰটো ডেন্সিটি বাঢ়ি যাব ৱাটাৰ ডেন্সিটি বাঢ়িলে কি হ'ব টেম্পাৰেচাৰ যোনটো হয় বইলিং পইণ্ট সেইটো বাঢ়ি যাব বইলিং পইণ্ট বাঢ়িলে কি হ'ব আপোনালোকৰ তাত পানীখিনি গৰম কৰিবলৈ বেছি টাইম লাগিব সো ইভাপৰেশ্যন ৰেট কমি যাব সো সেইকাৰণে ক'ব পাৰোঁ আমি যে আৰু উল্টাটোও চাব পাৰে salinity যদি কমি যায় তেতিয়া আপোনাৰ বইলিং পইণ্টটো কমি যাব ডেন্সিটি কমি যাব তেতিয়া কি হ'ব কম টেম্পাৰেচাৰতে বইলিং পইণ্ট এটা কমি যোৱাৰ কাৰণে কম মানে ৱাৰ্ম অলপ যদি গৰম পৰি যায় ধৰক পটককৈ ইভাপৰেট হৈ যাব আৰু তাত কি হ'ব আপোনালোকৰ সেই জেগাটোত মানে ইভাপৰেশ্যন বেছি হোৱাৰ কাৰণে আপুনি যেনেকৈ চাইক্লোনছ এণ্ড অল সেইবিলাকো দেখা পাব বেছিকৈ কাৰণ তাত ইভাপৰেশ্যন বেছি হয় মইশ্চাৰ দৰকাৰ হয় চাইক্লোন ফৰ্মেশ্যনত অ'কে চ' তেনেকৈ আপুনি ক'ব পাৰে যে salinity টেম্পাৰেচাৰ আৰু ডেন্সিটি কি হয় ইণ্টাৰ ৰিলেটেড হয় দে আৰ ৰিলেটেড টু ইচ আদাৰ এতিয়া চাওঁ আমি হৰাইজণ্টেল ডিষ্ট্ৰিবিউশ্যন অফ salinity চ' salinity যোনটো হয় ফৰ নৰ্মেল অ'পেন অ'চেন ঠিক আছে সেইটো ৰেঞ্জ কৰে বিটুইন 33 ppt টু 37 ppt এতিয়া চাওক এইটো স্কেল দি আছে আপোনালোকৰ আপুনি এটা বস্তু নোট কৰিছে যে এতিয়া চাওক দিছ আৰ দ্য কণ্টিনেণ্টছ ৰাইট তো এইটো কি হয় আপোনালোকৰ আমেৰিকান কণ্টিনেণ্ট হয় এইটো চাউথ আমেৰিকা হয় ৰাইট এইটো চাউথ আমেৰিকা এইটো আফ্ৰিকা হয় ৰাইট নেকি এই পাৰ্টটো কি হয় ইউৰোপ হয় এটা কথা নোট কৰক ইয়াত যোনবিলাক আপোনালোকৰ salinity আছে নিয়াৰ দ্য ইকুৱেটৰিয়েল ৰিজনছ ৰাইট চ' দিছ ইজ দ্য 0 ডিগ্ৰী ইকুৱেটৰ ৰাইট চ' ইয়াত আপুনি দেখিছে যে salinity বেছি হয় ৰাইট কিন্তু যেতিয়া আপুনি পোলছৰ পিনে গৈ থাকে আপুনি দেখিব যে salinity কমি আহিছে ৰাইট কিমান ডিফাৰেঞ্চ আছে চাওক ইয়াত 33 পোলছ এৰিয়াত যোনবিলাক পোলাৰ ৰিজন হয় ইয়াত 33 34 এনেকুৱা আছে salinity ৰাইট এইটো কিহৰ কাৰণে হৈছে ৰিজনটো বিকজ আপোনাৰ এইবিলাক গ্লেচিয়াৰ্ছবিলাকো গলি থাকে গলি পেলাই কি হয় আপোনাৰ পানীৰ লগত মিলি যায় চ' salinity কমি যায় সেইটো কাৰণে কি হয় তেনেকুৱা হৈছে বাট ইয়াত কি হয় আপোনালোকৰ এই এৰিয়াবিলাকত যদি চাই ইয়াত salinity কিয় বেছি দেখাইছে কাৰণ তেনেকুৱা কোনো পাৰ্টিকুলাৰ ৰিভাৰ্ছ বা তেনেকুৱা ধৰক ৰিভাৰ নাই এতিয়া ইয়াত চাওক আমাৰ যদি ইণ্ডিয়াত চাওঁ এই জেগাটোত কি হয় salinity কম হয় ৰিজন হ'ল আপোনালোকে গম পাইছে যে যোনবিলাক আমাৰ হিমালয়ান ৰিভাৰ্ছ আছে ইয়াত বা পেনিনচুলাৰ ৰিভাৰ ইয়াতে কি কৰে চল্টৰ salinity-টো কমাই ৰাখে চ' সেইকাৰণে ইয়াত এনেকুৱা দেখা পাইছোঁ বাট ইয়াত কি হৈছে আপোনালোকৰ তেনেকুৱা ৰিভাৰ্ছ নাই এই এৰিয়াটোত ৰাইট তেনেকুৱা ডাঙৰ ডাঙৰ ৰিভাৰ নাই যোনটো এই অ'চেনত মিলি যায় সেইকাৰণে ইয়াত কি হৈছে চল্টৰ কণ্টেণ্টটো বেছি হয় ইনফেক্ট আপুনি জানে চাগে ৰেড চি কথা ইয়াত দেখিছে ৰাইট চ' ইয়াত আপুনি দেখিলে গম পাব যে ইয়াত salinity বহুত বেছি হয় সেইকাৰণে আপুনি ৰেড চি যদি যায় আপুনি গম পাব যে তাত মানুহ মানে আই মিন তাত কি হয় আপোনালোকৰ যোনটো salinity বহুত বেছি হয় আৰু সেইটো কাৰণে তাত বহুত বস্তু ধৰক আপোনালোকৰ ফ্ল'টো কৰে ৰাইট চ' তেনেকুৱা কথা এতিয়া আমি চাম ভাৰ্টিকেল ডিষ্ট্ৰিবিউশ্যন অফ salinity যেনেকৈ আমি হৰাইজণ্টেল ভাৰ্টিকেল ডিষ্ট্ৰিবিউশ্যন অফ টেম্পাৰেচাৰ চাইছিলোঁ এতিয়া আমি চল্টৰখিনি চাম হৰাইজণ্টেলখিনি হ'ল এতিয়া ভাৰ্টিকেল ডিষ্ট্ৰিবিউশ্যন চাম এতিয়া চাওক salinity changes with ডেপ্থৰ লগতো চেঞ্জ হয় but the way it changes depends on the location of the sea salinity যদি চাই সাৰফেসত কি হয় increases by loss of water to ice or evaporation or decreased by the inputs of fresh water such as from rivers মানে যোনটো আপোনালোকৰ ধৰক মই যদি এনেকৈ ভাৰ্টিকেলি আপোনাক ডিষ্ট্ৰিবিউশ্যনটো আঁকি দেখাওঁ ঠিক আছে যোনটো আপোনালোকৰ যদি এটা আমি এটা লেয়াৰ লৈ লওঁ 200 মিটাৰ্ছৰ চ' যোনটো আপোনাৰ টপ লেয়াৰ হয় ইয়াতে বেছিভাগ চেঞ্জেছ হয় কিয় বিকজ ইয়াত যেতিয়া আপোনালোকৰ ইভাপৰেশ্যন হ'ব তেতিয়া কি হ'ব ইয়াত ইভাপৰেশ্যন হোৱাৰ কাৰণে চল্ট বাঢ়ি যাব চল্ট কণ্টেণ্টটো কনচেন্ট্ৰেশ্যনটো বাঢ়ি যাব এট দ্য চেম টাইম আপোনাৰ কি হয় কণ্টিনেণ্টৰ পৰা কি হয় আপোনালোকৰ কিছুমান ৰিভাৰ্ছো আহে এট দ্য চেম টাইম হয়নে ফ্ৰেছ ৱাটাৰো আহি থাকে আকৌ সেইটোৱে কি কৰে আপোনাৰ আকৌ বস্তুটো কণ্ট্ৰল কৰি থাকে মানে কম বেছি এনেকুৱা হৈ থাকে ইভাপৰেশ্যনৰ কাৰণে কি হ'ব salinity বাঢ়ি যাব আকৌ এট দ্য চেম টাইম যোনবিলাক ফ্ৰেছ ৱাটাৰ আহিব আপোনাৰ কণ্টিনেণ্টৰ পৰা ঠিক আছে এইবিলাক সাগৰত যেতিয়া মিলি যাব তেতিয়া আকৌ salinity কি হ'ব কমি যায় চ' ইভাপৰেশ্যনৰ কাৰণে salinity বাঢ়িব আৰু ফ্ৰেছ ৱাটাৰ যোনবিলাক হয় সেইবিলাকৰ কাৰণে salinity আকৌ কমি যায় ঠিক আছে চ' salinity at the depth is very much fixed সেইকাৰণে কি হয় আপোনাৰ যোনটো salinity আপুনি যদি ইয়াত চাই কম্পেয়াৰ কৰে যোনটো ডেপ্থত আছে সেইটো salinity কি অলমষ্ট ফিক্সড হয় কিয় কাৰণে ফিক্সড হয় কাৰণ ইয়াত ইমান মেটাৰ নকৰে কাৰণ যোনবিলাক আপোনালোকৰ ইভাপৰেশ্যন হয় এইটো ছাৰ্ফেচতে হয় আৰু যোনবিলাক ৰিভাৰ্ছ ফ্ৰেছ ৱাটাৰ আহে ৰিভাৰ ইয়াতে আহে এই পাৰ্টটোতে বেছিভাগ সলনি হয় চ' আপুনি ক'ব পাৰে যোনটো ৰিভাৰ আই মিন বটম অফ দ্য অ'চেন যদি চাই আপুনি তাত salinity যোনটো হয় চল্টৰ যোনটো কণ্টেণ্ট হয় সেইটো কনচেন্ট্ৰেশ্যন অলমষ্ট ফিক্সড হয় ঠিক আছে because there is no way that the water is lost or the salt is added so salt addition আৰু
water lost ইয়াতে হয় যি হয় so there is a marked difference in the salinity between the surface zones and the deep zones of the oceans. The lower salinity water rests above the higher salinity dense water. So density উপর depend করে এটা আপনাকে জানাই থাকে যে যোনটো আপোনালোকৰ high salinity হয় সেই পানীখিনি কি হ'ব heavy হ'ব ঠিক আছে তাৰ density বেছি হয় সেইকাৰণে হ'লে তলত থাকে heavy আৰু যোনখিনি lower salinity হয় যাৰ salt content কম হয় সেইবিলাক কি হয় আপোনাৰ usually ওপৰত থাকে float কৰে right. Salinity generally increases with depth and there is a distinct zone called the halocline যেনেকৈ আপোনাৰ আমি চাইছিলোঁ আগতে আইচোথাৰ্মছখিনি চাইছিলোঁ আমি তাৰপিছত হেলোথাৰ্মছ চাইছিলোঁ এতিয়া হেলোক্লাইন শব্দটো মনত ৰাখিব থাৰ্মোক্লাইন বুলি ক'ব পাৰে চ' থাৰ্মোক্লাইন আৰু হেলোক্লাইনৰ লগত আপুনি কম্পেয়াৰ কৰিব পাৰে যেনেকৈ আমি চাইছিলোঁ কি হৈছিলে আপোনালোকৰ যে যেনেকৈ আপোনাৰ থাৰ্মোক্লাইনটো মনত পেলাই দিছোঁ আপোনালোকৰ এটা লাইন আছিলে 200 মিটাৰছলৈকে ধৰক আপোনাৰ কি হয় টেম্পাৰেচাৰটো আমি চাইছিলোঁ অলমষ্ট কনষ্টেণ্ট আছিলে শ্বাৰ্পলি এই পইণ্টটোৰ পৰা কি হয় টেম্পাৰেচাৰটো ঘপককৈ কমি যায় ৰাইট সেইটোকে আমি থাৰ্মোক্লাইন কওঁ এই লাইনডালক তেনেকৈ সল্টৰ ক্ষেত্ৰতো আপুনি যদি চাই এটা লেভেললৈকে কি হয় চেলিনিটি শ্বাৰ্পলি মানে কনষ্টেণ্ট থাকে তাৰপিছত শ্বাৰ্পলি বাঢ়ি যায় ঠিক আছে এইটো সেই লাইনডালকে আকৌ কি হয় সল্টৰ ক্ষেত্ৰত আমি হেলোক্লাইন কওঁ আৰু টেম্পাৰেচাৰৰ ক্ষেত্ৰত আমি থাৰ্মোক্লাইন কওঁ এই লাইনডালতে অ'কে other factors being constant increasing salinity of seawater causes its density to increase high salinity seawater generally sinks below the low salinity water this leads to stratification by salinity আৰু এই stratification মানে কি দুটা লেয়াৰ যে ফৰ্ম হ'ল এইটো কাৰ কাৰণে হয় সল্টৰ কাৰণে হয় মানে ওপৰৰ যোনটো লেয়াৰ আছে ইয়াত ধৰক সল্ট কম বেছি হৈ থাকে বাঢ়িব পাৰে কমিব পাৰে ঠিক আছে যেতিয়া ইভাপৰেশ্যন বেছি হ'ব তেতিয়া বাঢ়িব যেতিয়া আই মিন ৰিভাৰ ৱাটাৰ্ছবিলাক ইয়াত এড হ'ব এই ওপৰৰ পাৰ্টটোত সল্টৰ কণ্টেণ্টটো কনচেণ্ট্ৰেশ্যন কমিবও পাৰে বাট এই পাৰ্টটোত যদি চাই ইউজুৱেলি এই পাৰ্টটোত কি হয় কনষ্টেণ্ট হয় ৰাইট চ' এইটো কাৰণে আপুনি যদি চাই সল্টৰ এই মানে বিহেভিয়াৰটোৰ কাৰণে ক'ৰবাত কম ক'ৰবাত বেছি হয় তাৰ কাৰণে দুটা লেয়াৰ ফৰ্ম হৈছে ইয়াত লেয়াৰ 1 বুলি ক'ব পাৰে লেয়াৰ 2 এইটোকে ষ্ট্ৰেটিফাইড হোৱা বুলি ক'ব পাৰে ঠিক আছে চ' হৈ গ'ল এইটো পাৰ্ট আমাৰ পটাপট কৰি আছোঁ আমি ধুনীয়াকৈ ভালকৈ বুজি যাব আৰু ভিডিঅ'টো আকৌ ৰিপ্লে কৰি চাব পাৰে আপোনালোকে টাইটছৰ বেছি নাই 8টা শ্লাইড আছে আৰু ইয়াত অ'চেন যিটো কোৰেল ৰিফছ আছে তাত 18টা শ্লাইড চ' চেছ কৰি দিওঁ বেছি টাইম নালাগিব চ' লেটছ ষ্টাৰ্ট উইথ টাইটছ চ' টাইডৰ কথা আপোনালোকে জানে যে দিজ আৰ হোৱাট পিৰিয়ডিকেল ৰাইজ এণ্ড ফল অফ দ্য চি লেভেল চ' ইট কেন হেপেন ওৱান্স অৰ টুৱাইচ এ ডে ঠিক আছে আৰু কিহৰ কাৰণে টাইটছবিলাক ফৰ্ম হয় ডিউ টু দ্য এট্ৰেকশ্যন অফ দ্য ছান এণ্ড মুন এতিয়া ছানেও এতিয়া পৃথিৱীখন যদি আমি আঁকো ধৰক ছান এটা চাইডে আছে আৰু মুন এটা চাইডে আছে চ' মুনেও এটা গ্ৰেভিটেশ্যনেল পুল দিব ঠিক আছে মিউচুৱেল পুল হয় আৰ্থেও অলপ দিব চ' ইয়াৰ কাৰণে কি হয় এতিয়া যিহেতুকে আৰ্থৰ আপোনাৰ যদি চাই এতিয়াও এইটো এটা ধৰক পুল হয় কেতিয়াবা এনেকুৱাও হ'ব পাৰে যে আৰ্থখন ইয়াত আছে এইখন আৰ্থ হয় এখন ছান এখন এইটো মুন হয় ঠিক আছে তেনে কেতিয়াবা এনেকুৱা হ'ব পাৰে যে আপোনাৰ মুনটো মাজত আহি গ'ল আৰ্থ আৰু ছানৰ মাজত ঠিক আছে চ' তেতিয়াও এটা পুল বেছি হ'ব কাৰণ ইয়াত যদি চাই দুইটাই টানিব ৰাইট মুন আৰু ছান দুইটাই টানিব আৰ্থক চ' সেইটো কাৰণে পুলটো বেছি হয় চ' আমি সেই বস্তুখিনি পঢ়িম এতিয়া চাওক মুভমেণ্ট অফ ৱাটাৰ কজ বাই মেট্ৰলজিকেল ইফেক্টছ যেনেকৈ উইণ্ড মেট্ৰলজিকেল ইফেক্ট মানে যেনেকৈ উইণ্ড এণ্ড এটমস্ফেৰিক প্ৰেছাৰ চেঞ্জেছ আৰ কল চাৰ্জেছ চ' ষ্টৰ্ম চাৰ্জ আমি শুনিছোঁ চাগে চাইক্লোনছৰ সময়ত যে হয় সেইটো কিহৰ কাৰণে হয় ডিউ টু দ্য উইণ্ডছ এণ্ড এটমস্ফেৰিক প্ৰেছাৰ চেঞ্জেছ Study of the tides is very complex, spatially and temporally, as it has great variations in frequency, magnitude, and height. Moon's gravitational pull to a great extent, and to a lesser extent than the sun's gravitational pull are the major causes for occurrence of tides. So tides কিহৰ কাৰণে হয় আপোনালোকৰ মুনৰ gravitational pull আৰু sunৰ gravitational pull কাৰণে ঠিক আছে another factor কি হ'ব পাৰে centrifugal force which acts opposite to the gravitational force of the earth তাৰ কাৰণে কি হয় আপোনালোকৰ tides form হয় ঠিক আছে এটা centrifugal force কি হয় আপোনালোকৰ চাওক দুটা ফ'ৰ্চ আছে আৰ্থত এটা হ'ল আপোনালোকৰ কি হয় যোনটো গ্ৰেভিটেশ্যনেল ফ'ৰ্চ হয় গ্ৰেভিটেশ্যনেল ফ'ৰ্চে গোটেইখিনি বস্তু চেণ্ট্ৰিপিটেল ফ'ৰ্চ ক'ব পাৰে চেণ্টাৰৰ পিনে টানিব বিচাৰে বস্তুখিনি আৰু আৰ্থছে ঘূৰি আছে নিজৰ এক্সিছত তাৰ কাৰণে কি হয় আপোনালোকৰ এটা চেণ্ট্ৰিপিকেল ফ'ৰ্চো ক্ৰিয়েট হয় যোনটো বাহিৰৰ পিনে আৰ্থখনক কেনেকৈ স্প্লিট কৰিব বিচাৰে ঠিক আছে তো তাৰ দুইটাৰ বেলেঞ্চ হৈ থকাৰ কাৰণে আৰ্থখন এতিয়া জেগাত আছে নিজৰ ঠিক আছে কেতিয়াবা কি হয় আপোনালোকৰ মুন বা তেনেকুৱা বডি যদি বহুত ক্লোজ আহি যায় আৰ্থৰ বা তেনেকুৱা ছান আৰু যদি মুন একে লাইনত আহি যায় তেতিয়া কি হয় এই চেণ্ট্ৰিফিকেল ফ'ৰ্চটো আৰু বেছি বাঢ়ি যায় ঠিক আছে কাৰণ ইহঁতে কম্বাইন গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ইহঁতে কি কৰিব টানিব আৰ্থক নিজৰ পিনে সেইটো কাৰণে কি হয় তাৰ লগতে চেণ্ট্ৰিফিকেল ফ'ৰ্চ বাঢ়ি যাব তাৰ কাৰণে কি হয় পানীখিনিকে বাল্জ হৈ যায় এইটো কি কয় আপচুইলিং বুলি কয় আমি চাম বাৰু এইবিলাক আচ্ছা চ' টাইডছ অকাৰ ডিউ টু দ্য বেলেঞ্চ বিটুইন অল দিছ ফ'ৰ্চেছ
Now let's talk about the tidal bulge. এইমাত্ৰ মই কৈ আছিলোঁ আপোনালোকক, এতিয়া চাওক এতিয়া ইয়াত যদি চাই আৰ্থত আমাৰ চাৰিটা মেজৰ ফ'ৰ্চ আছে যোনে এক্ট কৰি আছে কি আৰ্থৰ নিজৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ আছে মুনৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ছানৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ আৰু চেণ্ট্ৰিফিকেল ফ'ৰ্চ ডিউ টু আৰ্থছ ৰ'টেশ্যন এই চাৰিটা ফ'ৰ্চ মেইন ফ'ৰ্চ হয় যোনে এক্ট কৰি আছে এতিয়া চাওক ফৰ এক্সাম্পল দিছ ইজ আৰ্থৰ যোনটো চেণ্ট্ৰিফিকেল ফ'ৰ্চ হয় সেইটো কি হ'ব বাহিৰৰ পিনে হ'ব চ' এনেকুৱা হ'ব ফ'ৰ্চটো আৰু গ্ৰেভিটেশ্যনেল ফ'ৰ্চে আৰ্থক কি নিজৰ ভিতৰ পিনে টানিব বস্তুটো চেণ্টাৰৰ পিনে ৰাইট এট দ্য চেম টাইম মুনৰ যোনটো গ্ৰেভিটেশ্যনেল পুল হয় এইপিনে টানিব ছানৰ যোনটো গ্ৰেভিটেশ্যনেল পুল হয় এইপিনে টানিব ঠিক আছে চ' ইয়াত যদি চাই আপোনালোকে এই ফ'ৰ্চকেইটা এক্ট কৰি আছে আৰু কেতিয়াবা এনেকুৱা হয় চেণ্ট্ৰিফিকেল ফ'ৰ্চটোৰ লগতে যদি চাই মুনৰ গ্ৰেভিটেশ্যনেল পুল আৰু ছানৰ গ্ৰেভিটেশ্যনেল পুল যিটোকে এক লাইনত হৈ গ'ল এইটো ছান হয় সেইকাৰণে কি হৈছে আপোনালোকৰ এই জেগাটো যদি চাই পানীখিনি কি হ'ব বাল্জ হৈ যাব মানে এইটো মুনৰ ইউ কেন চে দিছ ইজ এ টাইডেল বাল্জ ডিউ টু গ্ৰেভিটি ঠিক আছে আৰু এইটো যদি চাই এইটো চাইডেও কি হয় আপোনালোকৰ আৰ্থৰ ইনাৰ্চিয়াৰ কাৰণে চেণ্ট্ৰিফিকেল ফ'ৰ্চ যোনটো ক্ৰিয়েট হৈছে ইট উইল অলছ' ক্ৰিয়েট এ স্মল টাইডেল বাল্জ বাট কম্পেৰিটিভলি এই টাইডেল বাল্জটো বেছি ডাঙৰ হ'ব ঠিক আছে অ'কে চ' ইয়াত চাওক দ্য মুন ইজ পাৰ্ট এতিয়া ইয়াত যদি চাই আপোনালোকে এই পইণ্টটোত যদি মুন দুটা কণ্ডিশ্যন আমি লৈছোঁ এটা কণ্ডিশ্যনত কি হৈছে মুন ক্লোজ আছে আৰ্থৰ আৰু এটা কণ্ডিশ্যনত কি হৈছে মুন ফাৰ্ডেষ্ট পইণ্টত আছে ছাপ'জ ইয়াত ধৰক মুনটো ইয়াত আছে এইখিনি মানত আছে ঠিক আছে আৰু এটা ক্ষেত্ৰত ক'ত আছে মুন ইজ ভেৰি ক্ল'জ টু আৰ্থ আৰু ইট ইজ ইন লাইন উইথ দ্য ছান এজ ৱেল তেতিয়া কি হ'ব চাওক এটা হ'ল টাইডেল বাল্জ ডিউ টু ইনাৰ্চিয়া এটা হ'ল টাইডেল বাল্জ ইয়াত হৈছে ডিউ টু গ্ৰেভিটি এইটোতো যোনটো মুন যদি ফাৰ্ডেষ্ট থাকে মানে পৃথিৱীতকৈ যদি দূৰত থাকে আৰু জাষ্ট অপজিট থাকে ছানৰ তেতিয়া কি হ'ব আপোনালোকৰ মুনৰ কাৰণে যোনটো টাইডেল বাল্জ ক্ৰিয়েট হৈছে সেইটো ইনাৰ্চিয়াৰ কাৰণে ক্ৰিয়েট হৈছে আৰ্থৰ নিজৰ ইনাৰ্চিয়াৰ কাৰণে কিন্তু এই টাইডেল বাল্জটো যোনটো ডাঙৰ হৈছে এইটো কাৰ কাৰণে ক্ৰিয়েট হৈছে এইটো মুনৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ এজ ৱেল এজ চেণ্ট্ৰিফিকেল ফ'ৰ্চ এণ্ড ছানৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ সেইকাৰণে টাইডেল বাল্জটো ডাঙৰ হ'ব ঠিক আছে চ' ইয়াত কৈছে চাওক এই পইণ্টটো ধৰক আমি ধৰি লওক মুন ইজ দ্য ফাৰ্ডেষ্ট পইণ্ট ফ্ৰম দ্য earth is from the farthest point from the moon so the gravitational pull of the moon and the sun are least at these points due to greater distance ঠিক আছে so moon যদি ইয়াত থাকে আপুনি ভাবক আৰু sun যদি ইয়াত থাকে এই দুটা পইণ্টত থাকে তেতিয়া কি হ'ব ইয়াত আপুনি যদি চাই ডিষ্টেন্সটো যিহেতুকে বেছি হয় সেইকাৰণে কি হ'ব আপোনাৰ পুলটো কম্পেৰিটিভলি কম হ'ব hence the resultant gravitational pull at this point is the least মনত ৰাখিব gravitational force counterbalances centrifugal force so এতিয়া যোনটো আপোনালোকৰ ইয়াত যদি চাই centrifugal force এটা আছে মুনৰ ডিষ্টেন্সটো বেছি হয় চ' এই চেণ্ট্ৰিফিকেল ফ'ৰ্চটোক আপোনাৰ ইকুৱেলেণ্ট অপজিট এটা কি হয় গ্ৰেভিটেশ্যন ফ'ৰ্চে কণ্ট্ৰল কৰি থাকে ঠিক আছে চ' ডিক্ৰিজ ৰিজাল্টেণ্ট গ্ৰেভিটেশ্যনেল ফ'ৰ্চ চ' ডিক্ৰিজ ৰিজাল্টেণ্ট গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ষ্ট্ৰেংথেন্স দ্য চেণ্ট্ৰিফিকেল ফ'ৰ্চ ঠিক আছে চ' দিছ ডিক্ৰিজ ৰিজাল্টেন্স যোনটো আপোনালোকৰ দেখিছে যে এই গ্ৰেভিটেশ্যন ফ'ৰ্চটো যোনটো কি হয় তাৰ ৰিজাল্টেণ্ট ফ'ৰ্চটো যদি আমি উলিয়াওঁ ঠিক আছে ই কি কৰিছে আপোনালোকৰ কাউণ্টাৰ বেলেঞ্চ কৰিছে এইটো hence the bulge is created due to increased centrifugal force এই হ'লেও ওভাৰঅল যদি চাই চেণ্ট্ৰিফিকেল ফ'ৰ্চ অলপমান বেছি হয় এইটো কাৰণে কি হয় এটা সৰু বাল্জ হৈছে বাট ইয়াত যদি চাই এইটো চাইডত কি হৈছে চেণ্ট্ৰিফিকেল ফ'ৰ্চৰ পুলটো বেছি বাঢ়ি গৈছে কিয় কাৰণে বিকজ অফ দ্য কম্বাইন ইফেক্ট অফ দ্য গ্ৰেভিটেশ্যনেল পুল অফ মুন এজ ৱেল এজ ছান সেইকাৰণে ইয়াত যদি চাই এই টাইডেল বাল্জটো এইটো চাইডে ডাঙৰ হ'ব অ'কে এইখিনি কথা ইয়াত নেক্সট আমি চাম টাইপছ অফ টাইড চ' টাইড যদি চাই বেছড অন ফ্ৰিকুৱেঞ্চি তিনি প্ৰকাৰৰ হয় ঠিক আছে আৰু বেছড অন দ্য পজিশ্যন অফ ছান মুন এণ্ড আৰ্থ দুই প্ৰকাৰৰ হয় এতিয়া আমি চাওঁ ফ্ৰিকুৱেঞ্চি মতে ফ্ৰিকুৱেঞ্চি মানে কি কেনেকৈ অকাৰ হয় কিমানবাৰ অকাৰ হয় তেনেকুৱা চ' প্ৰথমটো যদি চাই বেছড অন ফ্ৰিকুৱেঞ্চি ফাৰ্ষ্ট টাইপ অফ টাইড কি হয় ছেমি ডিউৰেনেল টাইডছ বুলি কয় চ' ছেমি ডিউৰেনেল টাইডছ কি হয় ইটছ এ মষ্ট কমন টাইডেল পেটাৰ্ণ ফিচাৰিং 2 হাই টাইডছ এণ্ড 2 ল' টাইডছ ঠিক আছে চ' মানে কি হয় একচুৱেলি যোনটো নৰ্মেল টাইড হয় ছেমি ডিউৰেনেল মানে দুটা হাই টাইড আহিব দুটা ল' টাইড আহিব চ' এনেকুৱা যদি পেটাৰ্ণ ফ'ল' কৰে তেনেকুৱা টাইডক কি কয় ছেমি ডিউৰেনেল টাইড কয় ডিউৰেনেল মানে কি দুটা অ'কে চ' actually it varies between 3 tides to 4 tides 3 tides in rare cases but 4 in normal the successive high or low tides are approximately of the same height এটা কি হয় এই টাইডছ বিলাক যে ক্ৰিয়েট হৈছে এইবিলাকৰ যোনবিলাক হাইট বিলাক হ'ব ঠিক আছে they are of the same heights মনত ৰাখিব চ' ছেমি ডিউৰেনেল টাইড কাক কয় ইট ইজ এ টাইডেল পেটাৰ্ণ য'ত আপোনাৰ দুটা হাই টাইড আৰু দুটা ল' টাইড থাকে ঠিক আছে চ' হাই টাইড ল' টাইড চাই আপোনালোকে জানেই কথাটো হাই টাইডত কি হয় আপোনালোকৰ যোনটো চি লেভেল হয় সেইটো সময়ত কি হয় আপোনালোকৰ আপুনি ধৰক এইটো যদি চি দিছ ইজ লেণ্ড ঠিক আছে এইটো যদি লেণ্ড হয় হাই টাইডত কি হ'ব আপোনালোকৰ পানীটোৰ যোনটো লেভেল হয় এইটো বাঢ়ি যায় ৰাইট চ' পানী লেণ্ডৰ পিনে আহে বাট ল' টাইডত কি হয় ইউজুৱেলি যোনটো আপোনাৰ পানী লেভেলটো হয় সেইটো কি হয় সেই লেভেলটো কমি যায় তললৈ আহি যায় পানীখিনি এনেকুৱা লাগিব যে মানে গুচি গৈছে সাগৰৰ পিনে ৰাইট চ' দিছ ইজ দ্য ল' টাইড চ' হাই টাইড আৰু মানে ছেমি ডিউৰেনেল টাইড এতিয়া কাক কয় বুজি পাইছে আপোনালোকে দিনত মানে আপুনি দুটা হাই টাইড দেখিব আৰু দুটা ল' টাইড দেখিব এনেকুৱা যদি হয় দিনত দুবাৰ হাই টাইড দুবাৰ ল' টাইড আহিছে এনেকুৱা
So this is known as overall তাক কি বুলি কয় semi diurnal tide বুলি কয় তাৰপিছত diurnal tide কয় কাক কয় যদি আপোনাৰ দিনত ধৰক এটা হাই টাইড আহিছে আৰু এটা লো টাইড আহিছে ঠিক আছে আৰু সিহঁতৰ হাইটছখিনিও সেম হয় তেনেকুৱা টাইডছবিলাক কি কয় diurnal tide so মনত ৰাখিব semi diurnal tideত কি হয় আপোনাৰ দুটা হাই টাইড আৰু দুটা লো টাইড আহে diurnal tideত কি হয় আপোনালোকৰ এটা হাই টাইড আৰু এটা লো টাইড আহে এদিনত ঠিক আছে তাৰপিছত আৰু এটা আছে মিক্স টাইড বুলি কয় মিক্স টাইড নামতে গম পায় যে ইয়াত কোনো পাৰ্টিকুলাৰ দুটা বা এটা এনেকুৱা কথা নাই ঠিক আছে দিছ টাইডছ আৰ জেনেৰেলি লাইক ইউ কেন চে দে আৰ অফ ডিফাৰেণ্ট হাইটছ ঠিক আছে সেইকাৰণে তাক মিক্স টাইড কয় তাৰ হাইটছবিলাকো ছেইম নহয় অ'কে ফ্ৰিকুৱেঞ্চিটো ডিফাৰেণ্ট হয় আৰু হাইটছবিলাকো ডিফাৰেণ্ট হয় দিছ টাইড জেনেৰেলি ওকাৰ এলং দ্য ৱেষ্ট কোষ্ট অফ নৰ্থ আমেৰিকা এণ্ড অন আইলেণ্ডছ অফ পেচিফিক অ'চেন চ' বেছড অন ফ্ৰিকুৱেঞ্চি আমি তিনিটা চালোঁ ছেমি ডিউৰেল টাইড এণ্ড মিক্স টাইড এতিয়া আমি চাম বেছড অন পজিশ্যনছ অফ ছান মুন এণ্ড আৰ্থ এতিয়া চাওক দুটা আছে এটা কয় স্প্ৰিং টাইড এটা কয় নিপ টাইড ঠিক আছে আমি এইটো চাই লওঁ ডাইগ্ৰাম তেতিয়া ক্লিয়াৰ হৈ যাব স্প্ৰিং টাইডত কি হয় আপোনাৰ যোনটো মই দেখাইছিলোঁ আপোনালোকক এই ষ্টাৰ্টিঙত যোনটো মই ডাইগ্ৰাম দেখাইছিলোঁ আপোনালোকক ইয়াত ৰাইট ইয়াত যে আপুনি দেখিছে এই যে মুনৰ যোনটো আই মিন যোনটো টাইডেল বাল্বছ হয় গ্ৰেভিটিৰ কাৰণে এইটো বেছি বাঢ়ি গৈছে হয় বিকজ ইয়াত আপোনাৰ টাইডেল বাল্বছটো চেণ্ট্ৰিফিকেল ফ'ৰ্চৰ কাৰণে হোৱা নাই চেণ্ট্ৰিফিকেল আছে ফ'ৰ্চ আছে ন' ডাউট কিন্তু এই চেণ্ট্ৰিফিকেল ফ'ৰ্চক ইউজুৱেলি আৰ্থৰ গ্ৰেভিটেশ্যন ফ'ৰ্চে কাউণ্টাৰ কৰি দিয়ে বাট ইয়াত যোনটো বাল্বছ হৈছে এইটো চেণ্ট্ৰিফিকেল ফ'ৰ্চৰ কাৰণে হোৱা নাই বাট ডিউ টু দ্য কম্বাইণ্ড গ্ৰেভিটেশ্যনেল ফ'ৰ্চ অফ মুন এণ্ড ছান এইপিনে টানিছে ৰাইট চ' সেইকাৰণে ইয়াত লিখা আছে টাইডেল বাল্বছ যিটো গ্ৰেভিটি ইয়াত কিন্তু টাইডেল বাল্বছ মানে গ্ৰেভিটিৰ কাৰণে হোৱা নাই বাট ডিউ টু দ্য ইনাৰ্চিয়া অফ দ্য আৰ্থৰ কাৰণে হৈছে চেণ্ট্ৰিফিকেল ফ'ৰ্চৰ কাৰণে হৈছে অ'কে এতিয়া চাওক যেতিয়া আপোনাৰ মুন আৰু ছান একে লাইনত থাকে তেতিয়া যোনটো ইয়াত টাইড ক্ৰিয়েট হৈছে দিছ ইজ ন'ন এজ দ্য স্প্ৰিং টাইড আৰু যেতিয়া আপোনালোকৰ ছান এটা চাইডে আছে মুন এটা চাইডে আছে ইয়াত দেখিছেনে দিছ ইজ ন'ন এজ নিপ টাইড ঠিক আছে চিম্পল ৱেত আমি কৈছোঁ ত' স্প্ৰিং টাইড কি হয় দ্য পজিশ্যন অফ দ্য ছান এণ্ড দ্য মুন যদি চাই দে আৰ ইন দ্য ষ্ট্ৰেইট লাইন ঠিক আছে দে আৰ ইউ কেন চে দে আৰ ইন ডাইৰেক্ট কণ্টেক্ট ইউ কেন চে মানে ক'ব পাৰে যে দে আৰ ইন ছেইম লাইন অফ চাইট অ'কে চ' যেনেকৈ আপুনি চাইছিলে যে আৰ্থ ইয়াত আছে মুন মাজত আছে আৰু ছান ইয়াত আছে ৰাইট চ' ইয়াত সময়ত যোনটো আপোনাৰ টাইড ক্ৰিয়েট হ'ব দিছ ইজ ন'ন এজ স্প্ৰিং টাইড ঠিক আছে আৰু এই স্প্ৰিং টাইডছবিলাকৰ কথা যদি চাওঁ দে অকাৰ টুৱাইচ এ মান্থ ফৰ ফুল মুনৰ টাইমত হয় ঠিক আছে আৰু আনাডাৰ ডিউৰিং নিউ মুন চ' কৈছোঁ নহয় দুবাৰকৈ হয় মান্থত ৰাইট তাক কি হ'ব ফুল মুনৰ সময়ত হ'ব এবাৰ আৰু সেই মাহতে নিউ মুন হ'ব যে তেতিয়া এটা হ'ব চ' স্প্ৰিং টাইডছ মনত ৰাখিব মাহত দুটাকৈ হয় এটা ফুল মুনৰ টাইমত হয় এটা নিউ মুনৰ টাইমত হয় ঠিক আছে ইয়াৰ কাৰণে কি হয় আপোনালোকৰ ৱাটাৰ লেভেলটো ৰাইজ হৈ যায় নিপ টাইডছৰ কথা যদি চাওঁ there is a 7-day interval between the spring tide and nip tide এতিয়া স্প্ৰিং টাইড যেতিয়া আহিলে তাৰ আৰু নিপ টাইড যেতিয়া আহিব তাৰ মাজত যোনটো ইণ্টাৰভেল হয় সেইটো 7 দিনৰ হয় ঠিক আছে এট দিছ টাইম ছান এণ্ড মুন আৰ এট ৰাইট এংগলছ এতিয়া মই যেনেকৈ চাইছিলোঁ স্প্ৰিং টাইডত কি হয় ছেইম লাইনত আছে 180 ডিগ্ৰী বাট ৱেন দ্য ইউ কেন চে দিছ ৱে যে মুন ইয়াত আছে ঠিক আছে আৰু ছানটো ইয়াত নিজৰ জেগাতে থাকিব চ' ইয়াত যদি চাই আপোনালোকৰ দে আৰ এট ৰাইট এংগলছ টু ইচ আদাৰ ৰাইট 90 ডিগ্ৰী হৈ আছে চ' এনেকুৱা ক্ষেত্ৰত কি হয় যোনবিলাক আপোনালোকৰ টাইডছ অকাৰ হ'ব দিজ আৰ ন'ন এজ নিপ টাইডছ ইয়াত চাওক ৰাইট চ' দিজ আৰ নিপ টাইডছ চ' নিপ টাইড ইয়াত অকাৰ হৈছে ইয়াত অকাৰ হৈছে ৰাইট আৰু স্প্ৰিং টাইড এইটো হয় ৰাইট চ' মুনছ এট্ৰেকশ্যন দ' মোৰ twice as that of sun is diminished by the counteracting force of sun's gravitational pull like spring tides these tides also occur twice a month okay so মনত ৰাখিব প্ৰথমতে ধৰক আপুনি এনে ক'ব পাৰে স্প্ৰিং টাইড আহিলে ফুল মুনৰ টাইমত তাৰপিছত কি আহিব 7 দিনৰ পিছত নিপ টাইড আহিব তাৰপিছত আকৌ নিউ মুন আহিব আপোনাৰ তেতিয়া আপোনালোকৰ কি হ'ব স্প্ৰিং টাইড আহিব ঠিক আছে আকৌ তাৰপিছত নিপ টাইড আহিব চ' স্প্ৰিং টাইড এছ পি বুলি লিখিছোঁ স্প্ৰিং টাইড আৰু নিপ টাইড চ' এনেকৈ ইণ্টাৰভেলটো চলে ঠিক আছে 7 দিনৰ মূৰে মূৰে হয় 7 4 28 চ' 30 ডেইজৰ যোনটো চাইকেল হয় 31 ডেইজৰ তেনেকৈ কমপ্লিট হয় চ' ডেটছ দ্য এণ্ড অফ ইট এণ্ড আমাৰ লাষ্ট যোনটো টপিক আছে সেইটো আমি চাম এতিয়া দেট ইজ দ্য কোৰেল ৰিফছ চ' উই উইল টক এবাউট দ্য কোৰেল ৰিফছ হিয়াৰ এটা এটাকৈ আমি চাই যাম এনেই আমি কোৰেল ৰিফছৰ কথা অলপ পঢ়িছিলোঁ বাট ইয়াত অকণমান ডিটেইলছত আমি চাই ল'ম ঠিক আছে চ' ভালকৈ বুজি ল'ব ইয়াত কি আছে চ' কোৰেল ৰিফছ কি হয় চাওক কোৰেল ৰিফছ প্ৰথমতে কেনেকৈ হয় আমি তাৰ ফৰ্মেশ্যনৰ কথাও চাই ল'ম চ' কোৰেল ৰিফছ আৰ বিল্ড বাই এণ্ড মেড আপ অফ থাউজেণ্ডছ অফ টাইনি এনিমেলছ কল কোৰেল পলিপছ ঠিক আছে কোৰেল পলিপছ that are related to anemones and jellyfish এনেকুৱা কিছুমান টাইনি এনিমেলছ থাকে সিহঁতৰ কৰ্পছবিলাক সিহঁতৰ যেতিয়া মৰি যায় তেতিয়া সিহঁতৰ এক্সস্কেলিটন যোনটো থাকে সেইটোৰ পৰা পলিপছবিলাক ফৰ্ম হয় ঠিক আছে তাক কোৰেল পলিপছ কয়
আৰু এই কোৰেল পলিপছৰ পৰা কি হয় আপোনাৰ কোৰেল ৰিফছখিনি ফৰ্ম হয়। এতিয়া চাওক পলিপছ কি হয়, পলিপছ আৰ shallower water organisms which have soft body covered with calcareous skeleton. The polyps extract calcium salts from the sea water to form these hard exoskeletons. ঠিক আছে, এতিয়া ক্যালকেৰিয়াছ মানে কি হয়, মানে আপোনাৰ ক্যালচিয়াম সল্টেদি বনা হয়, সেইটো কাৰণে ক্যালকেৰিয়াছ স্কেলিটন বুলি কয়। মানে যিবিলাক পলিপছ আছে, ঠিক আছে, এই পলিপবিলাক যোনবিলাক লিভিং অৰ্গেনিজমছ আছিলে আগতে সিহঁতে মৰি গ'ল, ঠিক আছে, আৰু এই মানে প্ৰথমে মৰাৰ পিছত সিহঁতে পলিপছ ফৰ্ম হয়, কিন্তু যেতিয়া সিহঁতৰ অৰ্গেনিজমছ আছিলে, ঠিক আছে, তেতিয়া সিহঁতে কি কয়, সিহঁতে তাত কেলচিয়াম যোনটো সল্ট ৱাটাৰ থাকে, ঠিক আছে, অ'চিয়ানৰ মানে সেইটো ইউজ কৰি পেলাই সিহঁতৰ এক্সোস্কেলিটন এনেকৈ লেয়াৰ বনাই বনাই গৈ থাকে, ঠিক আছে, টান লেয়াৰ হৈ গৈ থাকে। আৰু এই পলিপছবিলাক কি হয়, একেলগতে বহুতকেইটা কলনীত থাকে। এতিয়া ধৰক মই দুটা পলিপ আঁকিছোঁ আপোনাৰ, সিহঁতৰ এনেকুৱা এক্সোস্কেলিটন আছে, কেলচিয়াম সল্টেৰে বনোৱা হয়, আৰু সিহঁতে ডাঙৰ ডাঙৰ এনেকুৱা কলনী ফৰ্ম কৰে, ঠিক আছে, এগালমান একেলগত থাকে। এণ্ড দে আৰ ফাষ্টেণ্ড টু দ্য ৰকি চি ফ্ল'ৰ, যোনটো চি ফ্ল'ৰ হয়, চি ফ্ল'ৰত আপুনি ইউজুৱেলি এনেকুৱা পলিপবিলাক জমা হোৱা পাব। Tubular skeletons grow upwards and outwards as a cemented calcareous rocky mass collectively called as corals. আৰু কি হয় সিহঁতে এটাৰ পিছত এটা এনেকে এটাৰ ওপৰত এটা এনেকে কৰেল পলিবিলাক যেতিয়া মৰি যাব সিহঁতে এনেকৈ টান হৈ যায়, ৰাইট, এটাৰ ওপৰত এটা এনেকে ফৰ্ম হৈ হৈ গৈ থাকে, সিহঁতক কালেক্টিভলি মিলাই পেলাই আমি কি কওঁ, এই পলিপছখিনিক আমি কোৰেলছ বুলি কওঁ, মিলাই পেলাই, ৰাইট। এতিয়া চাওক, when the coral polyps die, they shed their skeleton coral on which new polyp grows. এনেকে কলনী ফৰ্ম হয়। মানে কি হয়, এতিয়া চাওক, যেনেকে এই যদি চাই এই পলিপটো, ইট ইজ এ পলিপ, এই পলিপটো যেতিয়া মৰিব তেতিয়া ইয়াৰ যোনটো এক্সোস্কেলিটন হয় এইটো কোনে এবজৰ্ব কৰিব, ই এবজৰ্ব কৰি লয়। ই আকৌ তেনেকে মৰিব যেতিয়া তাক বেলেগ এটা এবজৰ্ব কৰি ল'ব, আৰু এনেকে কি হয় সিহঁতৰ সিহঁতে একিউমুলেট কৰি থাকে, এটাৰ ওপৰত এটা এটাৰ ওপৰত এটা এনেকে হৈ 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 কি হয়, সিহঁতে ৰিপিটেডলি যদি চাই অভাৰ দ্য ইয়াৰ্ছ সিহঁতে মিলি পেলাই বেলেগ বেলেগ লেয়াৰ্ছ অফ কোৰেলছ ফৰ্ম কৰে, ঠিক আছে, যাক আমি কালেক্টিভলি ৰিফ বুলি ক'ব পাৰোঁ। যেনেকৈ আমাৰ গ্ৰেট বেৰিয়াৰ ৰিফ যদি চাই অষ্ট্ৰেলিয়াত, তাত এই কোৰেল পলিপছবিলাকে মৰি মৰি সিহঁতে মিলিয়নছ অফ ইয়াৰ্ছৰ পিছত একুমুলেট হৈ হৈ এনেকে মানে কোৰেলছবিলাকৰ এটা আপুনি ক'ব পাৰে এটা ষ্ট্ৰাকচাৰ বনাইছে উইচ ইজ ন'ন এজ ৰিফ। চ' কোৰেলছবিলাক যেতিয়া বাঢ়ি যাব অভাৰ দ্য ইয়াৰ্ছ, মিলিয়ন ইয়াৰ্ছৰ পিছত কোৰেলবিলাক কি হৈ যায়, ইট বিকাম ৰিফছ, ঠিক আছে। এতিয়া চাওক, সেইকাৰণে তাক কোৰেল ৰিফছ বুলিও কয়, কোৰেলৰে ফৰ্ম হয় যিহেতুকে সেইকাৰণে তাক কোৰেল ৰিফছ বুলিও কয়, অ'কে। এতিয়া চাওক, কোৰেল ৰিফৰ আমি ফিচাৰ্ছখিনি চাওঁ। এতিয়া কোৰেল ৰিফৰ কথা যদি চাওঁ, তাত বেলেগ বেলেগ টাইপৰ কোৰেল ৰিফ আছে, যেনেকৈ ফ্ৰিঞ্জিং ৰিফ, বেৰিয়াৰ ৰিফ আছে, আৰু এটলছ, ঠিক আছে। এতিয়া আমি প্ৰথমতে চাম ফ্ৰিঞ্জিং ৰিফ, যাক শ্বৰ ৰিফ বুলি কয়। চ' ফ্ৰিঞ্জিং ৰিফ বা শ্বৰ ৰিফ কিয় কয়, চ' ৰিজনটো গম পাইছে আপোনালোকে, দে গ্ৰ' ডাইৰেক্টলি ফ্ৰম এ শ্বৰ। চ' শ্বৰৰ বহুত দে আৰ ভেৰি ক্ল'জ টু দ্য লেণ্ড, আৰু সেইকাৰণে তাক শ্বৰ ৰিফছ বুলি কয়, ফ্ৰিঞ্জিং ৰিফছখিনিক, ঠিক আছে। এণ্ড দে অফেন ফৰ্ম এ শ্বেল' লেগুন বিটুইন দ্য বিচ এণ্ড দ্য মেইন বডি অফ দ্য ৰিফ, ঠিক আছে। ডেট মিনছ ছাপ'জ এইটো যদি আপোনাৰ বিচ হয়, সাগৰৰ পাৰ, ঠিক আছে, আৰু ইয়াত যদি চাই আপোনালোকে, ইয়াত যদি আপুনি চাই, দিছ ইজ এ ৰিফ, ৰাইট, ৰিফ, এই পলিপছবিলাক দি ফৰ্ম হৈছে। চ' দে আৰ ভেৰি ক্ল'জ টু দ্য লেণ্ড। প্ৰথম কথা, বিচটো কি হয়, লেণ্ড নহয় জানো, মাটি হয়, সাগৰৰ পাৰ। চ' দে আৰ ভেৰি ক্ল'জ টু দ্য লেণ্ড ফাৰ্ষ্ট থিং, ঠিক আছে। এণ্ড দে অফেন ফৰ্ম এ শ্বেল' লেগুন বিটুইন দ্য বিচ এণ্ড দ্য মেইন বডি অফ দ্য ৰিফ। এই যোনটো জেগা হয় এইটোক লেগুন বুলি কয়, এই ৱাটাৰ বডিটোক লেগুন বুলি কয়, ঠিক আছে। মানে এইপিনে আপোনাৰ অ'পেন অ'চেন যদি আছে ধৰক, সিহঁতে এই ৰিফখিনি ক'ত ফৰ্ম হৈছে, দে আৰ ভেৰি ক্ল'জ টু দ্য বিচ অৰ লেণ্ড, ৰাইট, এইখিনি লেণ্ড হয় আপোনাৰ। আৰু এই ৰিফ আৰু বিচৰ মাজত যোনটো জেগা হয় সেইটোক লেগুন বুলি কয়, ঠিক আছে। চ' ফ্ৰিঞ্জিং ৰিফছবিলাক মনত ৰাখিব, দে আৰ ভেৰি ক্ল'জ টু দ্য শ্বৰ। দ্য ফ্ৰিঞ্জিং ৰিফছ যদি চাই, ইয়াত চাওক, দে run a narrow belt 1 to 2 kilometer wide. This type of reefs grow from the deep sea bottom with the seaward side sloping steeply into the deep sea. মানে কেনেকুৱা হয়, এইটোতো ওপৰৰ পৰা চাইছোঁ, যদি আমি ছাইডৱাৰ্ড চাওঁ বস্তুটো এনেকুৱা হ'ব। এইটো যদি আপোনাৰ লেণ্ড হয় ধৰক, দিছ ইজ এ লেণ্ড, অ'কে। চ' এই যোনবিলাক ফ্ৰিঞ্জিং ৰিফ হয়, ইয়াত কেনেকুৱা হয়, তলৰ পৰা উঠি আহেতো, চ' সিহঁতে এনেকুৱা হয়, মানে অকণমান এনেকুৱা হয় দেখাত, ৰাইট, এনেকৈ উঠি আহে সিহঁতে লাহে লাহে। চ' সিহঁতৰ যোনটো আই মিন এনেকৈ ওপৰলৈ উঠি আহিব এটা সময়ত, ৰাইট, এনেকৈ থাকে সিহঁতে। চ' সিহঁতৰ এটা ছাইড কি হয় আপোনালোকৰ দেখিছেনে, দে আৰ পইণ্টিং টুৱাৰ্ডছ দ্য অ'চেন। চ' এনেকৈ লাহে লাহে সিহঁতে গ্ৰ' কৰি আহে। আৰু ইয়াত যদি চাই, ইয়াত চাওক, ইয়াত কৈছে চিৱাৰ্ড শ্লাইড শ্লোপিং ষ্টিপলি ইনটু দ্য চি। চ' এইটো আপোনাৰ কি হয়, এইটো লেণ্ডৱাৰ্ড ছাইড হয়, মানে কোৰেল ৰিফটোৰ এইটো লেণ্ডৱাৰ্ড ছাইড হয়, ৰাইট, লেণ্ডৰ পিনে ফেচ কৰিছে, চ' দিছ ইজ লেণ্ডৱাৰ্ড ছাইড। আৰু এইটো কি হ'ল আপোনাৰ চিৱাৰ্ড ছাইড। চ' চিৱাৰ্ড ছাইডটো আপুনি যদি চাই, ইট ইজ শ্ল'লি ইউ কেন চে দ্য ষ্টিপনেছটো, মানে যোনটো শ্লোপ হয় এইটো ষ্টিপ হয় ইয়াত, ৰাইট।
ঘপককৈ এনেকৈ নামি গৈছে চ' এইবিলাকক ফ্ৰিঞ্জিং ৰিফ বুলি কয় Coral polyps do not extend outward because of sudden and large increase in depth. Fringing reef is by far the most common of the three major types of coral reefs. Coral reef আমি চাইছিলো তিনি প্ৰকাৰ আছিলে এটা fringing reef কম berry reef আৰু এটা atoll তাৰ ভিতৰত যদি fringing reef টো বহুত কমন হয় মানে য'ত ত'ত পায় ৰাইট আপুনি এক্সাম্পল দিব পাৰে fringing reefৰ যেনেকে নিউ হাৰ্বাইটছ ছ'চাইটি আইলেণ্ড অফ অষ্ট্ৰেলিয়া এণ্ড অফ চাউদাৰ্ণ কোষ্ট অফ ফ্লৰিডা এতিয়া চাওক fringing reef কেনেকুৱা হয় দেখিছে আপোনালোকে যে এনেকুৱা ওলাই থাকিব এই পাৰ্টটো কি হয় আপোনালোকৰ অ'চেনৰ ওপৰত ওলাই আছে ওপৰৰ পৰা যদি চাই আপোনাৰ এইখিনি দেখিব ৰাইট চ' দিজ আৰ ডিফাৰেণ্ট ইয়াত ওচৰে পাজৰে চাব দিজ আৰ ফ্ৰিঞ্জিং ৰিফছ ৰাইট এইবিলাক আপোনালোকে দেখা পাইছে হোৱাইট কালাৰৰ পাতলা পাতলা দিজ আৰ ফ্ৰিঞ্জিং ৰিফছ আৰু এইটো ফ্ৰিঞ্জিং ৰিফ কিয় কয় বিকজ দে আৰ ভেৰি ক্ল'জ টু দ্য মেইনলেণ্ড এনেকৈ যদি চাই ইয়াতে শ্লোপ হয় অলপ শ্লোপি হয় এই পাৰ্টটো ঠিক আছে ওলাই থাকিব বাট এই পাৰ্টটো কি হয় ষ্টিপলি শ্লোপ হৈ যায় তলৰ পিনে চ' এনেকৈও চাব পাৰে ডায়েগ্ৰামটো যোনটো আঁকিছোঁ এনেকুৱা হয় দেখাত অ'কে ক্ৰছ ছেকশ্যন এইটো হ'ল আপোনাৰ চাইড ভিউ এইটো হ'ল টপ ভিউ নেক্সট আমি চাম বেৰিয়াৰ ৰিফ বেৰিয়াৰ ৰিফ কি হয় দে আৰ এক্সটেন্সিভলি লিনিয়াৰ ৰিফছ that run parallel to a shore and are separated by lagoon. So same fringing reefতো কি হয় আপোনাৰ সাগৰ আৰু এই মেইন যোনটো বডি হয় ৰিফৰ সেইটোৰ মাজত এটা lagoon থাকে এটা ৱাটাৰ বডি থাকে Similarly, berry reefs বিলাকো কি হয় আপোনালোকৰ দে ৰান পেৰেলেল টু দ্য শ্ব'ৰ মানে ইয়াত চাওক ফ্ৰিঞ্জিং ৰিফটো কেনেকুৱা আছিলে আপোনালোকৰ পেৰেলেল নহয় ৰাইট চ' ইয়াত আছে এই পাৰ্টটোত আছে এনেকুৱা বেলেগ বেলেগ ষ্ট্ৰাকচাৰ থাকে আপোনালোকৰ বাট যোনবিলাক আপোনালোকৰ বেৰিয়াৰ ৰিফ হয় এইবিলাক কি হয় ছাপ'জ এইটো যদি আপোনালোকৰ কি হয় লেণ্ড হয় আপুনি দেখিছে চাগে এইটো যদি লেণ্ড হয় এই ৰিফটো কি হৈছে দে আৰ ৰানিং পেৰেলেল টু দ্য লেণ্ড অলমষ্ট পেৰেলেল বুলি ক'ব পাৰে ৰাইট চ' এনেকুৱা হয় এইটো পেৰেলেল হয় লেণ্ডৰ লগত যদি কম্পেয়াৰ কৰে দে আৰ ৰানিং পেৰেলেল টু ইচ আদাৰ ৰাইট চ' এইটো এটা ডিফাৰেঞ্চ হয় ফ্ৰিঞ্জিং ৰিফত তেনেকুৱা নহয় ফ্ৰিঞ্জিং ৰিফত কি ইৰেগুলাৰ হয় ৰাইট এতিয়া চাওক এইটো যেনেকৈ পেৰেলেল হ'ব পাৰে লেণ্ডৰ লগত কিন্তু এইটোতো পেৰেলেল নহয় ৰাইট পেৰেলেল হ'বৰ কাৰণে এইটো এনেকুৱা হ'ব লাগিছিলে তেতিয়া আপুনি এই লেণ্ডটোৰ লগত পেৰেলেল বুলি ক'ব পাৰিলেহেঁতেন বাট ইয়াত চাওক এইটো এনেকুৱা আছে লেণ্ডটো আৰু এইখিনিতে এনেকুৱা আছে পাৰ্পেণ্ডিকুলাৰ হৈ আছে চ' ফ্ৰিঞ্জিং ৰিফত কি হয় পেৰেলেল হ'ব পাৰে পাৰ্পেণ্ডিকুলাৰ হ'ব পাৰে ঠিক আছে মানে ৰিফবিলাক পেৰেলেল হ'ব পাৰে পাৰ্পেণ্ডিকুলাৰ হ'ব পাৰে উইথ ৰেচপেক্ট টু দ্য লেণ্ড কিন্তু আপোনাৰ যোনটো বেৰিয়াৰ ৰিফ হয় সেইবিলাক সদায় পেৰেলেল হয় পেৰেলেল টু দ্য শ্ব'ৰ হয় আৰু যদি চাই এই বেৰিয়াৰ ৰিফবিলাক কি হয় লাৰ্জেষ্ট হয় চাইজত মনত ৰাখিব আউট অফ দ্য অল দ্য থ্ৰী ৰিফছ কমনটোতো ফ্ৰিঞ্জিং ৰিফে হয় কিন্তু লাৰ্জেষ্ট যদি চাই বেৰিয়াৰ ৰিফবিলাক আটাইতকৈ ডাঙৰ হয় ঠিক আছে যেনে গ্ৰেট বেৰিয়াৰ ৰিফৰ কথা শুনিছে আপোনালোকে ইন দ্য নৰ্থ ইষ্টাৰ্ণ কোষ্ট অফ অষ্ট্ৰেলিয়া আৰু যদি চাই দিছ বেৰিয়াৰ ৰিফছ আৰ লেছ কমন ঠিক আছে ফ্ৰিঞ্জিং ৰিফ বেছিকৈ পায় বাট বেৰিয়াৰ ৰিফ আৰ লেছ কমন এজ কম্পেয়াৰ টু ফ্ৰিঞ্জিং ৰিফছ এণ্ড এটলছ তাৰপিছত যদি চাওঁ গ্ৰেট বেৰিয়াৰ ৰিফ ইজ নট একচুৱেলি ছিংগল ৰিফ ঠিক আছে বাট ইটছ এ লাৰ্জ কমপ্লেক্স কনচিষ্টিং অফ মেনি ৰিফছ বেৰিয়াৰ ৰিফ যোনটো আমি চাওঁ অষ্ট্ৰেলিয়াত সেইটো একচুৱেলি এটা পাৰ্টিকুলাৰ ৰিফ নহয় তাত বহুতকেইটা এনেকুৱা ৰিফ মিলি পেলাই এটা মানে চেইন অফ ৰিফছ হয় ঠিক আছে নেক্সট আছে এটলছ চ' এটলবিলাক কি হয় এইবিলাক চাৰ্কুলাৰ হয় এনুলাৰ বুলি ক'ব পাৰে আপোনালোকৰ অ'চেন ৰিফ চ' আমি চালোঁ যে যোনবিলাক ফ্ৰিঞ্জিং ৰিফ হয় এইবিলাক ইৰেগুলাৰ হয় চ' এইটো যদি আপোনাৰ ধৰক কোষ্ট হয় বা আইলেণ্ড হয় তাৰ যিকোনো এনেকুৱাও হ'ব পাৰে বা পেৰেলেলো হ'ব পাৰে বেৰিয়াৰ ৰিফবিলাক সদায় মনত ৰাখিব কেনেকুৱা হয় পেৰেলেল হয় এনেকুৱাকৈ থাকিব বেৰিয়াৰ ৰিফবিলাক অ'কে চ' এই কোষ্টৰ লগত এইটো বেৰিয়াৰ ৰিফখিনি পেৰেলেল হ'ব বাট যোনখিনি আপোনাৰ এটলছ হয় এটলছবিলাক পেৰেলেলো নহয় সেয়াও নহয় বাট কেনেকুৱা হয় চাৰ্কুলাৰ হয় এটলছবিলাক এনেকুৱা হয় গোল হয় চ' এটল এতিয়া চাওক লাগুন যোনটো হয় তাত ফৰ্ম হয় ইট হেজ এ ডেপ্থ অফ 80 to 150 মিটাৰ্ছ এণ্ড মে বি জইণ্ড বাই চি ৱাটাৰ থ্ৰু এ নাম্বাৰ অফ চেনেলছ কাটিং থ্ৰু দ্য ৰিফ এটলৰ কথা যদি চাওঁ দে আৰ গ্ৰেটাৰ ডিষ্টেঞ্চেছ ফ্ৰম দ্য চি ডিপ চি প্লেটফৰ্মছ ৱেৰ ছাবমেৰিন ফিচাৰ্ছ মে হেল্প ইন ফৰ্মেশ্যন অফ এটলছ ঠিক আছে চ' এটলবিলাক ইউজুৱেলি কি হয় আপোনালোকৰ কম্পেৰেটিভলি দে আৰ ফৰ্ম এট গ্ৰেট ডিষ্টেঞ্চেছ ফ্ৰম দ্য ডিপ চি প্লেটফৰ্ম মানে আপোনালোকৰ যোনবিলাক ডিপ চি প্লেটফৰ্ম হয় এইবিলাকত কি হয় এটলবিলাক ইউজুৱেলি অকণমান তাৰ ডিষ্টেঞ্চটো বেছি হয় কম্পেয়াৰ টু ফ্ৰিঞ্জিং ৰিফ এণ্ড বেৰিয়াৰ ৰিফ ঠিক আছে এক্সাম্পলছ আপুনি দিব পাৰে যেনেকৈ বেলেগ বেলেগ এটলছ পোৱা যায় মালদ্বীপছত পায় জাগছ আইলেণ্ডত পায় চেচেলছত পায় কোকোজ আইলেণ্ডত পায় ঠিক আছে এণ্ড এটল মে বি অফ এনি অফ দ্য থ্ৰী ফৰ্মছ এটলৰ একচুৱেলি তিনিটা ফৰ্ম থাকে এটা ট্ৰু এটল বুলি কয় এটা হয় এটল চাৰাউণ্ডিং এ লগুন উইথ এ আইলেণ্ড আৰু এটা হ'ল কোৰেল আইলেণ্ডৰ এটল আইলেণ্ড বুলি কয় ঠিক আছে চ' এটলছৰ ভিতৰতো আপোনাৰ তিনিটা ভাগ আছে মানে মনত ৰাখিব এটা কয় ট্ৰু এটল য'ত আপোনালোকৰ চাৰ্কুলাৰ ৰিফ আছে এনক্ল'জিং এ লাগুন উইথ ন' আইলেণ্ডছ ঠিক আছে আমি চাম ডায়েগ্ৰাম আছে ইয়াত চাওক ঠিক আছে চ' ইয়াত কি হয় আপোনাৰ ট্ৰু এটলৰ কথা কৈছোঁ এ চাৰ্কুলাৰ ৰিফ এনক্ল'জিং এ লাগুন চ' এইটো দেখিছে আপোনালোকে দিছ ইজ এ চাৰ্কুলাৰ ৰিফ ৰাইট এটল হয় কাৰণ এটলছবিলাক কেনেকুৱা হয় এনেকুৱা চাৰ্কুলাৰ হয় আৰু ইয়াত যদি চাই দেয়াৰ
একচুৱেলি এইটো এটল হয়, ঠিক আছে? এই যোনটো মই আঁকিছোঁ লাইনডাল, এইডাল এটল হয়। এই যোনটো ৰিফ হয় এইটোকে এটল বুলি কয়। ডিফাৰেঞ্চটো এইটো যে এই যোনটো এটল হয় ই চাৰাউণ্ড কৰিছে, তাৰ শ্বেপটো চাওক কেনেকুৱা হয়, চাৰ্কুলাৰ টাইপৰে হয়, হয় নাই? আৰু এইটো কি হয়, দিছ ইজ দ্য ৱাটাৰ বডি উইচ ইজ ন'ন এজ লাগুন, ঠিক আছে? চ' ইয়াত যদি কোনো বেলেগ কিবা ফিচাৰ নাথাকে, আইলেণ্ড নাথাকে, ঠিক আছে, দেৰ ইজ ন' আইলেণ্ড, তেতিয়াহ'লে সেইটো কি কয়, ট্ৰু এটল বুলি কয়। চ' ট্ৰু এটলৰ ডাইগ্ৰাম মই ইয়াত আনিছোঁ। এইটো কি হয়, দিছ ইজ এ এটল, দিছ ইজ দ্য লাগুন, আৰু যিটোকে লাগুনত কোনো বেলেগ আইলেণ্ড নাই, সেইকাৰণে এইটো কি কয়, দিছ ইজ ন'ন এজ ট্ৰু এটল ৰাখিব। অ'কে, তাৰপিছত যদি চাই এটল চাৰাউণ্ডিং এ লাগুন উইথ এন আইলেণ্ড, চ' ছেইম বস্তু ইয়াত এই এটলটো হ'ল ট্ৰু এটল, ৰাইট? ছাপ'জ ধৰি লওক ইয়াত যদি আইলেণ্ড আহি যায়, সেইটো কি হ'ব তেতিয়া, তাৰ নামটো চেঞ্জ হৈ যাব। তাৰ নামটো কি হ'ব তেতিয়া, ইট উইল বি ন'ন এজ এটল উইথ এ আইলেণ্ড। কোৰেল আইলেণ্ড অৰ এটল আইলেণ্ড কি হয়, ইটছ এন এটল ৰিফ বিল্ড বাই প্ৰচেছ অফ ইৰোজন ডিপজিশ্যন অফ ৱেভছ উইথ আইলেণ্ড ক্ৰাউন ফৰ্ম এৰাউণ্ড দেম। চ' কোৰেল আইলেণ্ড কি হয়, নামতে গম পায়, কোৰেল যদি ফৰ্ম কৰে মানে এটল ৰিফ টাইপৰ হয় উইচ ইজ বিল্ড বাই, চ' ইয়াত যদি এক্সটেনচিভ ডিপজিশ্যন এক্টিভিটিজ হয়, ঠিক আছে? চ' চাওক মই আকৌ কৈ আছোঁ, ইয়াত মই এইখিনি মোহাৰি দিছোঁ। চ' এইটো কি হয়, এইডালক এটল বুলি কয়, হয়নে? এই ষ্ট্ৰাকচাৰটোক কোৰেলবিলাকক কি কয়, এটল বুলি কয়। আৰু এই যোনটো মাজত আছে এইটো কি কয়, এটল। আৰু এইটোক কয় আপোনালোকৰ দিছ পাৰ্টিকুলাৰ যোনটো আপোনাৰ ৱাটাৰ বডি আছে, কোনো আইলেণ্ড নাই ইয়াত, ৰাইট? চ' ৱৰ্ডটো কি হয়, এইটো লাগুন কয়, ৰাইট? দিছ ইজ নট এজ লাগুন। এতিয়া এইটো হ'ল লাগুন এটা আছে আৰু এইপিনে এটল এটা আছে, ৰাইট? চ' এইটো এই ছেটটোক কি বুলি কওঁ আমি, দিছ ইজ নট এজ ট্ৰু এটল। ইয়াত যদি আইলেণ্ড আহি যায় তেতিয়া তাক কয় এটল উইথ আইলেণ্ড। আৰু ইয়াত যদি কিছুমান এক্সটেনচিভ ডিপজিটছ হয়, ছেডিমেণ্টছ হয়, কিবা কিবি যদি ওচৰে পাজৰে ক'ৰবাৰ পৰা যদি হয়, ডিপজিশ্যন ইৰোজন যদি হয়, তেতিয়া তাক কি কয়, দিজ আৰ ন'ন এজ কোৰেল আইলেণ্ডছ অৰ এটল আইলেণ্ড। অ'কে, এতিয়া আমি চাম কোৰেল ৰিফছবিলাক কেনেকৈ ফৰ্ম হয়, টাইপছ। চ' ষ্টেপছ আছে, ষ্টেপ বাই ষ্টেপ আমি চাম। চাওক, এতিয়া ষ্টেপ ওৱানত কি হয়, এই ফ্ৰিঞ্জিং ৰিফ প্ৰথম ফৰ্ম হয়। সদায় মনত ৰাখিব, তিনিটা ৰিফৰ ভিতৰত আটাইতকৈ প্ৰথম কোনটো হয়, ফ্ৰিঞ্জিং ৰিফ ফৰ্ম হয়। কেনেকৈ হয় চাওক, ইয়াত ধৰক আপোনাৰ এটা এক্টিভ ভলকেনো আছে, ধোঁৱা ওলাই আছে, আপোনালোকে দেখিছে ইয়াত, ৰাইট? চ' এইটো এটা এক্টিভ ভলকেনো হয়। এই ভলকেনিক এক্টিভিটিৰ কাৰণে কি হ'ব আপোনালোকৰ, ওচৰে পাজৰে কি হ'ব, কমন ৰিফ, a fringing reef forms and starts growing in the shallow waters close to the tropical island. Step 2 কি হ'ব, over time the island subsides, তললৈ সোমাই যায়, and reef grows outwards and the distance between the land and reef increases. The fringing reef develops into a barrier reef. Second stepত কি হয়, fringing reefৰ পৰা barrier reef হয়। আৰু থাৰ্ড ষ্টেপত কি হ'ব, barrier reefৰ পৰা লাহে লাহে কি হ'ব, লাহে লাহে এটল ফৰ্ম হয়, ঠিক আছে? If the island completely subsides and all that left is reef, then the reef retains the approximate shape of the island it grew around, forming a ring and closing a lagoon. চাওক মই এতিয়া বুজাই দিছোঁ কি হৈ আছে। এইটো এটা এক্টিভ ভলকেনো হয়। এই এক্টিভ ভলকেনোৰ চাইডে চাইডে ধৰক এনেকৈ কোৰেল পলিপছবিলাক মৰি পেলাই জমা হ'ল আৰু এনেকৈ এটা ফ্ৰিঞ্জিং ৰিফ ফৰ্ম হ'ল, ঠিক আছে? ফাৰ্ষ্ট ষ্টেপত কি হয়, ফ্ৰিঞ্জিং ৰিফ ফৰ্ম হ'ল। তাৰপিছত কি হ'ব, লাহে লাহে ধৰক এই যোনটো আপোনাৰ আইলেণ্ড আছিলে, সেই আইলেণ্ডটো লাহে লাহে পানীৰ তলত সোমাই গৈ আছে, ৰাইট? ছাবচাইড কৰি আছে, তললৈ সোমাই গৈছে। তেতিয়া কি হয়, এই ফ্ৰিঞ্জিং ৰিফটো আপোনালোকৰ বেৰিয়াৰ ৰিফ হৈ যায়, ঠিক আছে? বেৰিয়াৰ ৰিফ আমি চাইছিলোঁ পিকচাৰত যে এনেকুৱা এটা লাইক আপুনি ক'ব পাৰে ষ্ট্ৰাকচাৰ হয়, যোনটো চাৰিওপিনে কি আছে আপোনাৰ এনেকুৱা এটা ৰিফ আছে, ঠিক আছে? আৰু ডিফাৰেঞ্চটো কি হয় আপোনালোকৰ ফ্ৰিঞ্জিং ৰিফ আৰু বেৰিয়াৰ ৰিফৰ মাজত, ইয়াত কি আছে আপোনালোকৰ, ইউ হেভ এ লাগুন হিয়াৰ, ৰাইট? আৰু অভাৰ টাইম কি হ'ব, লাহে লাহে এই পাৰ্টিকুলাৰ যোনটো লেণ্ডমাছ হয়, এই আইলেণ্ড ক'ব পাৰে আপুনি, এইটো যেতিয়া কমপ্লিটলি পানীৰ তলত সোমাই যাব, তেতিয়া যোনটো বাচি থাকিব খালি এই পাৰ্টটো বাচি থাকিব। চ' আপুনি ক'ব পাৰে এইটো লাগুন হৈ যাব, ৰাইট? আৰু এই চাইডত কি হয়, দিছ ইজ দ্য এটল। আৰু এইটো ট্ৰু এটল হয়, কাৰণ কিয়, ইয়াত কোনো মাজত আইলেণ্ড নাই, ঠিক আছে? চ' দিছ ইজ দ্য ফৰ্মেশ্যন অফ এটল ইন দ্য ইণ্ডো পেচিফিক। Now what are the ideal conditions for coral growth? Coral growth কেনেকৈ হয় আমি চাম। কোৰেল গ্ৰোথৰ কাৰণে আপোনালোকৰ কি লাগে, ষ্টেবল ক্লাইমেট লাগে, লং পিৰিয়ড অফ টাইম আপোনালোকৰ ইন ডেট পাৰ্টিকুলাৰ ৰিজন আপোনালোকৰ মানে সেই আইলেণ্ডটো কি হ'ব, তাত মানে সেই আইলেণ্ড ফৰ্ম হ'বলৈ কাৰণে আপোনাৰ যোনটো ক্লাইমেটিক কণ্ডিশ্যন হয় সেইটো ষ্টেবল হ'ব লাগিব। এনেকুৱা হ'ব নালাগে যে পটককৈ বাঢ়ি গ'ল কমি গ'ল, এনেকুৱা ফ্লাকচুৱেশ্যন হ'ব নালাগে টেম্পাৰেচাৰ, ঠিক আছে? ৱাটাৰ টেম্পাৰেচাৰ। নেক্সট ইউজুৱেলি কোৰেলবিলাক আপোনালোকৰ ৱাৰ্ম ৱাটাৰত পোৱা যায়, যেনেকৈ ট্ৰপিকেল ৱাটাৰবিলাকত আপুনি কোৰেল পাব, স্পেচিয়েলি বিটুইন 30° নৰ্থ এণ্ড 30° চাউথ লেটিটিউডছ আপুনি যদি চাই, য'ত আপোনাৰ টেম্পাৰেচাৰ 20°C হয়, ঠিক আছে? য'ত আপোনালোকৰ ডিউৰেল টেম্পাৰেচাৰ ইনেল টেম্পাৰেচাৰ যদি চাই, দে আৰ ভেৰি নেৰো, ইমান বেছি চেঞ্জ নাহে, সেই জেগাবিলাকত কি হয় আপোনালোকৰ কোৰেল ৰিফছ পোৱা যায়। কোৰেল ৰিফছ এবচেণ্ট অন ৱেষ্ট কোষ্ট অফ দ্য ট্ৰপিকেল কণ্টিনেণ্টছ। এইটো কুৱেশ্যন সুধিব পাৰে, কিহৰ কাৰণে ৱেষ্ট কোষ্ট আপোনালোকৰ ট্ৰপিকেল কণ্টিনেণ্ট মানে ট্ৰপিকেল ৰিজনত থকা যোনবিলাক কণ্টিনেণ্ট হয়, তাৰ ৱেষ্ট কোষ্টবিলাকৰ আপোনালোকৰ কোৰেল ৰিফছ পোৱা নাযায়। হয়,
বিকজ অফ কোল্ড অ'চেন কাৰেণ্ট আপুনি জানে চাগে মই আপোনালোকক আজি ক্লাছত কৰাইছিলোঁ যে কণ্টিনেণ্টবিলাকৰ ৱেষ্টাৰ্ণ মাৰ্জিনত কি হয় আপোনালোকৰ কোল্ড অ'চেন কাৰেণ্টবিলাক ফৰ্ম হৈ যাৰ কাৰণে ডিজাৰ্টিফিকেশ্যন হয় ৰাইট আৰু তাত হিউমিডিটি মইশ্চাৰ কমি যায় আৰু তেনেকৈ এই জানে চাগে আপোনালোকে যে কোৰেলবিলাক কি হয় আপোনালোকৰ কোল্ড ৱাটাৰ ছাৰ্ভাইভ কৰিব নোৱাৰে সেইকাৰণে অ'চেনৰ যোনবিলাক যোনবিলাক কণ্টিনেণ্টৰ ৱেষ্টাৰ্ণ মাৰ্জিন হয় তাত ওচৰে পাজৰে কোৰেল ফৰ্ম নহয় সেইকাৰণে আপুনি চাব অষ্ট্ৰেলিয়াৰ ইষ্টাৰ্ণ মাৰ্জিনত আছে আপোনাৰ গ্ৰেট বেৰিয়াৰ ৰীফ অষ্ট্ৰেলিয়া যদি চাই ঠিক আছে এইটো যদি অষ্ট্ৰেলিয়ান কণ্টিনেণ্ট হয় আপুনি চাব তাৰ এই পাৰ্টটোত পাব আপুনি গ্ৰেট বেৰিয়াৰ ৰীফ আৰু এইপিনে যিটোকে কোল্ড অ'চেন কাৰেণ্ট আহে ৰাইট সেইকাৰণে ইয়াত আপুনি ডেজাৰ্ট পাব অ'কে আৰু ইয়াত গ্ৰেট বেৰিয়াৰ ৰীফ পাব কাৰণ কিয় কোৰেলবিলাক আপোনালোকৰ ৱাৰ্ম ৱাটাৰ ছাৰ্ভাইভ কৰিব পাৰে নট ইন কোল্ড ৱাটাৰ অ'কে নেক্সট শ্বেলো ৱাটাৰ্ছ কোৰেল ৰীফছ ফেয়াৰলি গুড এমাউণ্ট অফ ছানলাইট টু ছাৰ্ভ চ' সিহঁতক কি লাগে ছানলাইট লাগে ভাল ফেয়াৰ এমাউণ্ট অফ ছানলাইট লাগে দ্য আইডিয়েল ডেপথ ফৰ কোৰেল যোনটো গ্ৰ'থ হয় কিমান তাত মানে ডেপথ কিমান লাগে এটলিষ্ট 45 to 55 মিটাৰ হ'ব লাগিব তেতিয়াহে সিহঁতে ছাৰ্ভাইভ কৰিব পাৰে আৰু একচুৱেলি যদি চাই এই পাৰ্টিকুলাৰ জেগাটোত কি হ'ব এবাৰডেণ্ট ছানলাইটো পায় সেইকাৰণে শ্বেলো ৱাটাৰ্ছত কোৰেল গ্ৰ' কৰে ডিপ ৱাটাৰ্ছত নকৰে মনত ৰাখিব কাৰণ তলত কি হ'ব বহুত বেছি ঠাণ্ডা হয় নেক্সট ক্লিয়াৰ চল্ট ৱাটাৰ হ'ব লাগিব ক্লিয়াৰ চল্ট ৱাটাৰ ইজ সুইটেবল ফৰ কোৰেল গ্ৰ'থ while both fresh water and highly saline water are harmful মানে কোৰেল গ্ৰ'থৰ কাৰণে আপোনালোকে একদম বেছি নিমখীয়াও নহয় একদম ফ্ৰেছ ৱাটাৰ নহয় বাট কি অকল ক্লিয়াৰ চল্ট ৱাটাৰ লাগে ঠিক আছে এটা চাওক abundant plankton কি হয় চ' adequate supply of oxygen and microscopic marine food called plankton phytoplankton বুলি কওঁ is essential for growth এই কোৰেলবিলাকক গ্ৰ' কৰিবলৈ কাৰণে সিহঁতক খাদ্য মানে সিহঁতৰ যোনটো মানে গেছ ছাপ্লাই হয় অক্সিজেন ছাপ্লাই হয় ঠিক আছে আৰু যোনটো সিহঁতৰ খাদ্য হয় মেৰাইন ফুড সেইবিলাক ক'ৰ পৰা আহে আপোনালোকৰ প্লেংটনবিলাক ফাইটোপ্লেংটনছবিলাকৰ পৰা আহে ঠিক আছে ফাইটোপ্লেংটনছ আপোনালোকে জানে চাগে যেনেকৈ জু প্লেংটন থাকে ঠিক আছে সেইবিলাকৰ পৰা আহে চ' প্লেংটন ইজ মোৰ এবাণ্ডেণ্ট অন দ্য চিৱাৰ্ড ছাইড কোৰেলছ গ্ৰ' ৰেপিডলি অন দ্য চিৱাৰ্ড ছাইড যিহেতুকে চাওক সাগৰৰ যোনবিলাক চিৱাৰ্ড ছাইড হয় এইবিলাকত কি হয় আপোনালোকৰ কোৰেলছ মানে প্লেংটন বেছি পোৱা যায় ঠিক আছে আৰু সেইটো কাৰণে কি হয় আপোনালোকৰ সেই যিহেতুকে সেই প্লেংটনবিলাক খাই পেলাই মানে কোৰেলখিনি অৰ্গেনিজম পলিপখিনি ডাঙৰ হয় কাৰণ পলিপখিনি কি হয় অৰ্গেনিজম হয় সিহঁতৰ সেই প্লেংটনবিলাক খাই পেলাই ডাঙৰ হয় ৰাইট আৰু সেইকাৰণে সিহঁতে আপুনি যদি চাই কণ্টিনেণ্টৰ আই মিন যোনটো চিৱাৰ্ড ছাইড হয় আপুনি ক'ব পাৰে তাত কোৰেলছ বেছি পায় প্লাছ টেম্পাৰেচাৰ এটা মাৰ্জিন হয় এতিয়া চাওক মই যেনেকৈ ক'লোঁ এই পাৰ্টিকুলাৰ জেগাটোত কি হয় আপোনালোকৰ ঠাণ্ডা পানীবিলাক বেছি আহে ৰাইট এই পাৰ্টিকুলাৰ জেগাত ঠাণ্ডা পানী বেছি আহে সেইকাৰণে কি হয় ইয়াত কোৰেল আপুনি কম পাব কোৰেল ডেঞ্চিটি দেখিছেনে স্পিচিছ কিমান বেছি হয় চাওক বিকজ এই জেগাটো যদি স্পেচিয়েলি চাই ইয়াত আইডেল কণ্ডিশ্যনছ হয় মানে কাৰণ আপুনি ইয়াত চেলিনিটি পইণ্ট অফ ভিউৰ পৰা যদি চাই টেম্পাৰেচাৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই প্লাছ প্লেংটন এভেইলেবিলিটি পইণ্ট অফ ভিউৰ পৰা চাই ঠিক আছে সেইকাৰণে গ্ৰেট বেৰিয়াৰ ৰীফ এই জেগাটোত আছে ঠিক আছে চুইটেবল হয় মানে তাৰপিছত লিটল অৰ ন' পলিউশ্যন কোৰেলছ আৰ হাইলি ফ্ৰেজাইল এণ্ড ভালনাৰেবল টু ক্লাইমেট চেঞ্জ এণ্ড পলিউশ্যন ইভেন এ মাইনত ইনক্ৰিজ ইন মেৰাইন পলিউশ্যন কেন বি কেটাষ্ট্ৰফিক চ' যোনবিলাক আপোনালোকৰ কোৰেলছ আছে সিহঁতে কি হয় দে আৰ ভেৰি ছাছেপ্টেবল টু ক্লাইমেট চেঞ্জ আৰু যদি পলিউশ্যন হয় চ' পলিউশ্যন যদি অকণমান পানীত বাঢ়ি যায় বা টেম্পাৰেচাৰ বাঢ়ি যায় তেতিয়া কি হয় দেট কেন বি কেটাষ্ট্ৰফিক ফৰ দ্য কোৰেলছ কাৰণ সিহঁতে ইমিডিয়েটলি মৰি যাব ঠিক আছে তাৰপিছত কোৰেলছ এণ্ড জুজেণ্টেলৰ আমি সম্বন্ধটো চাই লওঁ চ' many invertebrates, vertebrates and plants live in close association with the corals with tight resources coupling and recycling, allowing coral reefs to have extremely high productivity. আৰু সেইকাৰণে যদি চাই কোৰেলছবিলাকক কি বুলি কয় যোনবিলাক আপোনালোকৰ কোৰেল ৰিফছ হয় দে আৰ ন'ন এজ এ ট্ৰপিকেল ৰেইন ফৰেষ্ট অফ দ্য অ'চিয়ানছ এইটো মাৰ্ক কৰি ৰাখিব ইম্পৰ্টেণ্ট হয় কোৰেলছ আৰ ন'ন এজ এ ট্ৰপিকেল ৰেইন ফৰেষ্ট অফ দ্য অ'চিয়ানছ এতিয়া চাওক কোৰেলছ দুই প্ৰকাৰৰ হয় ঠিক আছে চ' যেনেকৈ মানে স্ক্লেৰেণ্টিয়ান কোৰেলছ বুলি কয় those which build skeletons of calcium carbonate sequestrated from the water as scleractician corals comes under the phylum Nidaria বুলি কয় ঠিক আছে চ' স্ক্লেৰেণ্টিয়ান কোৰেলছৰ কথা কৈছোঁ বিশেষকৈ ঠিক আছে চ' এই স্ক্লেৰেণ্টিয়ান যোনবিলাক কোৰেলছ হয় সিহঁতৰ যোনটো স্কেলিটন হয় এক্স'স্কেলিটন সিহঁতৰ বডিটো ইট ইজ মেড আপ অফ কেলছিয়াম কাৰ্বনেট ঠিক আছে চ' ৱাটাৰৰ পৰা সিহঁতে কি কৰে কেলছিয়াম কাৰ্বনেটটো চিকুৱেষ্ট্ৰেট কৰি মানে তাৰপৰা এক্সট্ৰেক্ট কৰি সিহঁতে নিজৰ স্কেলিটন বিল্ড কৰে আৰু সিহঁতৰ কোনটো ফাইলামত পৰে ইন দ্য আণ্ডাৰ দ্য ফাইলাম নিডেৰিয়া বুলি কয় ঠিক আছে এণ্ড দে ৰিচিভ দ্য এনাৰ্জি এণ্ড নিউট্ৰিয়েণ্ট অফ দ্য ৱাটাৰ ইন টু ৱেজ এতিয়া চাওক এই যোনবিলাক ছিংগল চেল এলগি থাকে যাক জুজেণ্থেল কয় এই জুজেণ্থেলবিলাকৰ আৰু কোৰেলছবিলাকৰ মাজত এটা সম্বন্ধ হয় ডেট ইজ ন'ন এজ চিম্বায়টিক ৰিলেশ্যন বুলি কয় ঠিক আছে চ' জুজেণ্থেল কি হয় প্ৰথমতে চাওক জুজেণ্থেলছ আৰ অট'ট্ৰপিক মাইক্ৰ' এলগেইজ উইচ গ্ৰ' উইচ বিলং টু ভেৰিয়াছ টেক্সা অফ দ্য ফাইলাম ডিনোফ্লেগলেটা বুলি কয় চ' ফাইলামটো যোনটো হয় যেনেকৈ আপুনি ইয়াত যদি চাই কোৰেলৰ ফাইলাম কোনটো হয় নিডেৰিয়া আৰু যোনটো জুজেণ্থেল হয় সেইটো এটা মাইক্ৰ' অৰ্গেনিজম হয়
অটোট্ৰপিক হয়, সিহঁতে নিজৰ খাদ্য নিজে বনায় আৰু সিহঁতৰ ফাইলম কি হয় ডিনোফ্লেগেলেটা চ' মনত ৰাখিব কোৰেলৰ যোনটো ফাইলম হয়তো নিডেৰিয়া আৰু জুজেন্থেলৰ ফাইলমটো হয় ডিনোফ্লেগেলেটা চ' ইহঁতে কি কৰে চাওক দে হেভ এ চিম্বায়টিক ৰিলেশ্যনশ্বিপ চ' জুজেন্থেল যোনবিলাক থাকে সিহঁতে কি কৰে কোৰেল পলিপৰ টিচুৰ ভিতৰত সিহঁতে থাকে আৰু থাকি পেলাই সিহঁতে কি কৰে সিহঁতে ধৰক বেলেগ বেলেগ কাম কৰে যেনেকৈ দে ফিক্স দ্য কাৰ্বন কম্পাউণ্ডছ ফৰ এনাৰ্জি এনহেন্স কেলচিফিকেশ্যন এণ্ড মেডিয়েট দ্য এলিমেণ্টেল নিউট্ৰিয়েণ্ট ফ্লাক্স এতিয়া চাওক মই কৈ আছোঁ বস্তুটো বুজাই যে এনেকৈ ধৰি লওক যে দিছ ইজ এ কোৰেল পলিপ ঠিক আছে ইয়াৰ ভিতৰত জুজেন্থেলবিলাক থাকে পলিপটো বাহিৰৰ গোটেই পাৰ্টটো ধৰক পলিপছ যোনবিলাক হয় তাৰ কলনি থাকে আপুনি গম পাইছে তাৰ ভিতৰতে কলনিবিলাকৰ ভিতৰত কি থাকে জুজেন্থেল নামৰ এটা পাৰ্টিকুলাৰ মাইক্ৰ' এলগি থাকে ঠিক আছে এই মাইক্ৰ' এলগিটোৰ কালাৰ থাকে বেলেগ বেলেগ যেনে কিছুমান ব্লু হয় কিছুমান গ্ৰীণ হয় ঠিক আছে চ' তাৰ মতে পলিপৰ কালাৰটো তেনেকুৱা হয় এতিয়া চাওক কেনেকৈ চিম্বায়টিক ৰিলেশ্যন হয় এই পলিপবিলাকে কি কৰে জুজেন্থেলবিলাকক মানে জাগা দিয়ে থাকিবলৈ জুজেন্থেলবিলাকক ৰাইট জাগা দিয়ে প্ৰটেকশ্যন দিয়ে আপুনি ক'ব পাৰে আৰু এই কোৰেল পলিপবিলাকে ইণ্টাৰ্ণ কি কৰে জুজেন্থেলক প্ৰটেক্ট কৰে এনভাইৰমেণ্টৰ পৰা ঠিক আছে আৰু provides a steady supply of carbon dioxide for its photosynthesis চাওক এতিয়া জুজেন্থেলবিলাক কি হয় অটোট্ৰপিক আছিলে ইহঁতে নিজৰ খাদ্য নিজে বনায় চ' অটোট্ৰপিক হয় চ' ইহঁতে কি কৰিব যোনটো ইহঁতে খাদ্য বনাব ঠিক আছে চ' সেইবিলাক কি কয় ওচৰ পাজৰ যোনবিলাক পলিপ আছে সিহঁতকো অলপ অলপ প্ৰভাইড কৰে যোনবিলাক জীয়াই থকা পলিপ হয় মৰাবিলাক নহয় যোনবিলাক জুজেন্থেলে যোনটো এক্সট্ৰা মানে অটোট্ৰপিক মানে সিহঁতৰ অটোট্ৰপিক হয় যিহেতু সিহঁতৰ নিজৰ খাদ্য নিজে বনাব সিহঁতে এই নিজৰ খাদ্যখিনি এই যোনবিলাক লিভিং পলিপছ হয় ঠিক আছে সিহঁতক প্ৰভাইড কৰে চ' পলিপছবিলাকে প্ৰটেকশ্যন দিয়ে জুজেন্থেলে ফুড প্ৰভাইড কৰে আপুনি এনেকৈ ক'ব পাৰে পলিপছখিনিক অ'কে So this symbiotic relation allows the slow growing of the corals to compete with faster growing multicellular algae. The corals can feed by day through photosynthesis and by night through predation. ঠিক আছে টিচুজ অফ দ্য corals themselves are actually not the beautiful colors আপুনি জানি মাত্ৰ ক'লোৱে মই এই যোনটো আপোনালোকৰ পলিপবিলাকৰ যোনটো কালাৰ আহে ন সেইটো জুজেন্থেলবিলাকৰ কাৰণে হয় যোনটো এলগি থাকে সেই এলগিবিলাকৰ কাৰণে হয় অ'কে চ' জুজেন্থেলবিলাক যদি গ্ৰীণ হয় দেখাত তেতিয়া পলিপটো অভাৰঅল গ্ৰীণ হ'ব সেইকাৰণে আপুনি চাব কেতিয়াবা যেতিয়া বেছি গৰম হৈ যায় তেতিয়া মানে খুব বেছি ৱাৰ্ম মানে অচিন কাৰেণ্টৰ যেতিয়া টেম্পাৰেচাৰ বাঢ়ি যায় তেতিয়া জুজেন্থেলবিলাক মৰি যায় জুজেন্থেল মৰিলে কি হ'ব এই পলিপখিনি কালাৰটো হোৱাইট হৈ যায় ঠিক আছে সেইটোকে কোৰেল ব্লিচিং বুলি কয় ঠিক আছে চ' সেইটো কথাই আমি ইয়াত পঢ়িম কোৰেল ব্লিচিং কেনেকৈ হয় চাওক ইয়াত চাওক আপোনালোকে হেল্ডি কোৰেল এটা কেনেকুৱা হয় এইটো এটা কলনি হয় ধৰক ঠিক আছে তাৰ এটা আমি সৰুটো পাৰ্ট এটা লৈ আহিছোঁ ইয়াত সৰু পাৰ্টটো ইয়াত চ' ইয়াত কি হৈছে আপোনালোকৰ এইবিলাক কি হয় জুজেন্থেল হয় দেখিছেনে মানে এলগিবিলাক হয় এই এলগিবিলাক আপোনালোকৰ এই পলিপটোত কি হৈছে ষ্টিক হৈ আছে যেতিয়া আপোনালোকৰ ষ্ট্ৰেছ কোৰেল কাক কয় চাওক ছাপ'জ আপোনাৰ টেম্পাৰেচাৰ বাঢ়িলে বা পলিউশ্যনৰ কাৰণে কি হৈছে এই যোনবিলাক জুজেন্থেল ইয়াত বহি আছিলে সিহঁতৰ ওপৰত ষ্ট্ৰেছ নাহিব জানো ৰাইট ষ্ট্ৰেছ আহিছে এইটো কাৰণে কি হয় সিহঁতে এই পাৰ্টিকুলাৰ পলিপটো এৰি পেলাই সিহঁতে গুচি যায় এৰি গ'লে কি হ'ব এই জেগাটো কি হয় বগা হৈ যাব কাৰণ কি সিহঁতে যেতিয়া গুচি যাব তেতিয়া এই জেগাটো কি হ'ব এনেকুৱা হৈ যাব দেখাত হোৱাইট হৈ যাব চ' এইটোকে ব্লিচ বুলি কয় সিহঁতে এৰিলে কি কয় কোৰেল ইজ লেফ্ট বিহাইণ্ড এণ্ড দিছ ইজ ন'ন এজ কোৰেল ব্লিচিং ঠিক আছে এইটো কিহৰ কাৰণে হয় ডিউ টু চেঞ্জ ইন টেম্পাৰেচাৰ ডিউ টু ৰান অফ যিবিলাক পলিউশ্যন হয় সেইবিলাকৰ কাৰণে যদি আপোনাৰ অভাৰ এক্সপ'জাৰ হয় ছানলাইটৰ আৰু এক্সট্ৰিম ল' টাইট যেতিয়া পানী কমি যায় আপোনালোকৰ সেই জেগাটোতো কি হ'ব আপোনালোকৰ এনেকুৱা কোৰেল ব্লিচিং দেখা যায় চ' হোৱাট আৰ দ্য ইক'লজিকেল কজেছ অফ কোৰেল ব্লিচিং কি হ'ব পাৰে যেনেকৈ আপোনাৰ টেম্পাৰেচাৰ বাঢ়িলে হ'ব পাৰে এচিডিফিকেশ্যন যেতিয়া আপোনালোকৰ এচিডিফিকেশ্যন মানে কি আপোনাৰ যেতিয়া কাৰ্বন ডাই অক্সাইড বেছি হ'ব পানীত তেতিয়া কি হয় আপোনালোকৰ যোনটো আপোনালোকৰ কোৰেলবিলাকৰ কেলচিফাইং মানে কেলচিফাইং মানে কি হয় আপোনালোকৰ যোনটো কেলছিয়াম কাৰ্বনেট সিহঁতে ফৰ্ম কৰে সিহঁতৰ এক্সোস্কেলিটন সেই কেলচিফাইং যোনটো মানে ইফেক্ট হয় এবিলিটি হয় সেইটো কমি যায় কিয় আপুনি চাগে জানে কথাটো যে কেলছিয়াম মানে কেলচিফাইং প্ৰচেছটোত কি হয় আপোনালোকৰ কেলছিয়াম কাৰ্বনেট ফৰ্ম হয় এতিয়া এই কেলছিয়াম কাৰ্বনেটৰ লগত যদি আপোনালোকৰ আকৌ এচিডিটি বাঢ়ি যায় পানীত তেতিয়া কি হ'ব এই কেলছিয়াম কাৰ্বনেট মলিকুলবিলাক বা সেই অৰ্গেনিজমটোৰ যোনটো কেপেবিলিটি আছে মানে কোৰেলছবিলাকৰ যোনটো কেপাচিটি আছে টু ফৰ্ম দ্য কেলছিয়াম কাৰ্বনেট এই কেপাচিটি কমি যায় কাৰণ কিয় ইয়াত পানী এচিডিটি বাঢ়ি গ'লে হয় ঠিক আছে আৰু এচিডিটি কেতিয়া বাঢ়িব আপোনালোকৰ যেতিয়া আপোনালোকৰ বাহিৰৰ পৰা কাৰ্বন ডাই অক্সাইড বেছি চিকুৱেষ্ট্ৰ কৰিব ঠিক আছে মানে পানীয়ে যেতিয়া কাৰ্বন ডাই অক্সাইড বেছি ডিজল্ভ কৰি ল'ব তেতিয়া কি হ'ব পানীখিনি এচিডিক মানে তাৰ পিএইচটো কমি যায় মানে এচিডিক হৈ যায় বস্তুটো অ'কে আৰু এচিডিক হোৱাৰ কাৰণে কি হয় এই কেলছিয়াম কাৰ্বনেটৰ যোনটো এক্সোস্কেলিটন সেইটো ভাঙি যায় অ'কে আৰু নেক্সট ৰিজন কি হ'ব পাৰে কোৰেল ব্লিচিঙৰ ইক'লজিকেল কজ চাব এৰিয়েল এক্সপ'জাৰ বুলি কয় এক্সপ'জাৰ টু হাই অৰ ল' টেম্পাৰেচাৰ্ছ ইনক্ৰিজ সোলাৰ ৰেডিয়েশ্যন ডেছিকেশ্যন এণ্ড চি ৱাটাৰ ডাইলুশ্যন বা হেভি ৰেইন তাৰ কাৰণে কি হ'ব পাৰে জুজেন্থেলৰ লছ হ'ব পাৰে তাৰপিছত ফ্ৰেছ ৱাটাৰ ডাইলুশ্যন হ'ব পাৰে কাৰণ আমি চাইছিলোঁ যে
কোৰেলছবিলাক আপোনালোকৰ বেছি মানে ফ্ৰেছ ৱাটাৰটো ছাৰ্ভাইভ নকৰে আৰু বেছি চেলাইন ৱাটাৰটো ছাৰ্ভাইভ নকৰে। চ' যেতিয়া ফ্ৰেছ ৱাটাৰ বেছি হৈ যায় ডিউ টু চাম ইছ্যুজ লাইক যেনেকৈ ষ্টৰ্ম জেনেৰেটেড প্ৰেচিপিটেশ্যন, বৰষুণ বেছি হ'ল, বা আপোনাৰ নদীৰ পৰা যোনবিলাক ছাৰ্ফেচ ৰান অফ হৈছে, ঠিক আছে, সেইবিলাক যেতিয়া বাঢ়ি যাব তেতিয়া পানী কি হয় আপোনালোকৰ চল্টৰ ডাইলুশ্যন হৈ যায়। সেইটো কাৰণে কি হয় ফ্ৰেছ ৱাটাৰ কণ্টেণ্টটো বাঢ়ি যোৱাৰ কাৰণে বা চল্টৰ কনচেনট্ৰেশ্যনটো কমি যোৱাৰ কাৰণে কি হ'ব আপোনালোকৰ এই জুজেণ্টেলবিলাক মৰি যায়, যাৰ কাৰণে কোৰেল ব্লিচিং হয়। তাৰপিছত জেন'বায়টিক্স কি হয় যেনেকৈ চাওক, when corals are exposed to high concentration of chemicals যেনেকৈ কপাৰ, হাৰ্বিচাইডছ, অইল, বা আপুনি যদি চাই অইল লিকছবিলাক যে হয় সাগৰত, টেংকাৰবিলাক কেতিয়াবা লিক হয়, তেনেকৈ এক্সিডেণ্ট হয়, তাৰ কাৰণে কি হয় জুজেণ্টেলবিলাক মৰে, ঠিক আছে, তাৰ কাৰণে কোৰেল ব্লিচিং হয়। তাৰপিছত ইপিজটিক্স মানে কি হয় পেথোজেন ইনডিউচ ব্লিচিং। কিছুমান কোৰেল ব্লিচিঙত কি হয় আপোনালোকৰ পেথোজেন ইনডিউচ হয়, পেথোজেনৰ কাৰণে হয়। চ' তেনেকুৱা বেমাৰক কি কয় ইপিজুটিক্স বুলি কয়। চ' দিছ আৰ চাম অফ দ্য কজেছ আপুনি ক'ব পাৰে যাৰ কাৰণে কোৰেল ব্লিচিং হয়। থাৰ্ড কোৰেল ব্লিচিঙৰ কথা আমি কৈছোঁ। থাৰ্ড কোৰেল ব্লিচিং ইজ ইন প্ৰগ্ৰেছ, যোনটো আপোনালোকৰ 2015-16 ষ্টাৰ্ট হৈছিলে, ঠিক আছে। আৰু তাৰ আগতে যদি ফাৰ্ষ্ট কোৰেল ব্লিচিং 1998 হৈছিলে, 2010 ছেকেণ্ডটো হৈছিলে, থাৰ্ডটো 15-16 ষ্টাৰ্ট হৈছে, এণ্ড দিছ ইজ দ্য লংগেষ্ট ওৱান, যোনটো এতিয়ালৈকে চলি আছে। আৰু লংগেষ্ট এণ্ড মষ্ট চিভিয়াৰ এল নিনো এভাৰ ইজ দ্য মেইন কজ। এল নিনোৰ কাৰণে এইটো হৈছিলে আচলতে। নাও হোৱাট আৰ কনচিকুৱেঞ্চেছ অফ গ্ল'বেল কোৰেল ব্লিচিং? কোৰেল ব্লিচিঙৰ কাৰণে গ্ল'বেলি কি কনচিকুৱেঞ্চ হ'ব পাৰে? চ' চাওক, কোৰেল ৰিফ ইক'চিষ্টেমছ আৰ লেছ দেন 0.1% অফ দ্য অ'চেন। চাওক, এইটো বহুতেই ইম্পৰ্টেণ্ট পইণ্ট হয়, নোট কৰি ল'ব। কোৰেল যোনটো ৰিফছবিলাক আমাৰ থাকে, সেইটো অ'চেনৰ যদি চাই 0.1% এৰিয়াতকৈও কম এৰিয়া অকুপাই কৰে, কিন্তু ইট প্ৰভাইডছ শ্বেল্টাৰ এণ্ড ফুড টু 25% অফ দ্য অল মেৰিন স্পিচিছ। কিমান ইম্পৰ্টেণ্ট হয় চাওক। চ' ডেট মিনছ কোৰেলবিলাক যদি ব্লিচ হৈ যায় কমপ্লিটলি, তেতিয়া কি হ'ব আপোনালোকৰ 25% অফ দ্য মেৰিন স্পিচিছৰ যোনটো ফুড হয় তাৰ ফুড ক্ৰাইচিছ হ'ব সিহঁতৰ, ঠিক আছে, মেৰিন অৰ্গেনিজমছখিনি। সিহঁতে কি কৰে, দে ছাপোৰ্ট ফিছ ষ্টকছ অন উইচ চাম 500 মিলিয়ন পিপল আৰ ডিপেণ্ডেণ্ট। এতিয়া চাওক, এই 25% যদি মেৰিন স্পিচিছখিনি ইম্পেক্ট হয়, সিহঁতে যদি মৰি যায় ডিউ টু এবচেঞ্চ অফ কোৰেল ৰিফছ, তেতিয়া কি হ'ব, এই মানুহখিনি যোনে ফিছ বা তেনেকুৱা ফিছ মানে তেনেকুৱা ফডাৰৰ ওপৰত ডিপেণ্ড কৰি থাকে, সেই তেনেকুৱা মানুহৰ লাইফো আৰু ইকনমি বিজনেছো ইম্পেক্ট হ'ব। Mass bleaching can turn a coral-dominated reef into an algae-dominated one in the space of a few months, a process that can take decades or longer to reverse. ঠিক আছে? So mass bleaching কাৰণে কি হ'ব পাৰে, that can turn a coral-dominated reef to a algae-dominated one. মানে আগতে তাত coral-dominated reef আছিলে, পিছত গৈ কি coralsবিলাকটো মৰি গ'ল, অকল algae-dominated reef হৈ যাব পাৰে, ঠিক আছে, মানে algae-dominated area হৈ যাব। আৰু এই বস্তুটো ৰিভাৰ্চ কৰোঁতে বহুত বছৰ লাগি যায়। So that is the end of our discussion. So I hope you enjoyed the lecture. ভালকে পঢ়িব, এতিয়া প্ৰিলিমছো আহি আছে, লগতে মেইনছৰ কাৰণেও এইখিনিও চাই থাকিব ডিটেইল ভিডিঅ'খিনি। চ' আজি আমি কি কভাৰ কৰিলোঁ টপিকখিনি মই জাষ্ট এবাৰ দেখাই দিছোঁ ওপৰে। We had covered the marginal seas of the world. Then we had covered this part, which is the vertical and horizontal temperature distribution of the oceans. Then we had talked about ocean salinity. Then we had studied about the tides, and finally we had covered this part which is related to coral reefs. So I hope you enjoyed this lecture. Keep watching for more videos and keep studying as well. Thank you.